So hello and good evening everyone. আজি আপোনালোকৰ 29th of April 2024 আৰু মই আজি ভিডিঅ'টো লৈ আহিছোঁ এটা আমি পাৰ্টিকুলাৰ PDF ডিসকাস কৰিম য'ত আমি ইয়াৰ এণ্ড যোনখিনি ৰিভিউ হয় PIB যোনটো এটা কম্পাইল ফৰ্ম আহে একচুয়ালি আপুনি PIB ৱেবছাইটত ইয়াৰ এণ্ড ৰিভিউবিলাক পাই যাব মিনিষ্ট্ৰি ওয়াইজ 2023 মই তাৰ ওপৰত আগতে ভিডিঅ' আনিছিলোঁ সো সেই ভিডিঅ'টো আপুনি চাব পাৰিলে হয় যদি মোৰ চেনেলটো থাকিলে হয় বাট এজ তেতিয়া মই সেপাৰেটলি বনাইছিলোঁ এতিয়া মই সেইকাৰণে ভাবিলোঁ যে এটা কম্পাইল ফৰ্মত যোনখিনি ইম্পৰ্টেণ্ট মিনিষ্ট্ৰি হয় তাৰ যোনখিনি ইয়াৰ এণ্ড ৰিভিউ হয় তাৰে মই এটা PDF পাই গ'লোঁ আগতে কি আছিলে আপোনাৰ মিনিষ্ট্ৰি ৱাইজ আমি বেলেগকৈ ডিসকাস কৰিছিলোঁ ধৰক মিনিষ্ট্ৰি অফ হোমৰ যোনখিনি আছিলে ইয়াৰ এণ্ড ৰিভিউ সো ডাইৰেক্টলি PIB পৰা কৰিছিলোঁ বাট মই এটা কম্পাইল ফাইল পাই গ'লোঁ IS পাৰ্লিয়ামেণ্টৰ ৱেবছাইটত আপুনি গৈ ডাউনলোড কৰি ল'ব পাৰে সো ইয়াত আপুনি ইয়াৰ এণ্ড ৰিভিউ যোনখিনি হয় ইয়াত গোটেই ইম্পৰ্টেণ্ট গভৰ্ণমেণ্ট স্কিমছখিনি 2023 যোনটো ইয়াৰ হয় সেইখিনি আপুনি ইয়াত পাই যাব এই ভিডিঅ'টোত ঠিক আছে সো শংকৰ IS একাডেমীৰ ৱেবছাইটতো পাই যাব আপোনালোকে সো ইউ কেন ডাউনলোড ইট এনিৱেজ এতিয়া ইফ ইউ আৰ নিউ টু দিছ চেনেল মিছন APSC 2.0 এতিয়া নতুন আমাৰ যোনটো চেনেল হয় সো কাইণ্ডলি আপোনালোকে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব ফ্ৰেণ্ডছসকলক শ্বেয়াৰ কৰিব যাতে মোৰ এণ্ড মোৰ ৰিচ আউট হওক আমাৰ ফৰ অল দ্য এস্পাইৰেণ্টছ যোনখিনিয়ে APSC কাৰণে প্ৰিপাৰেশ্যন কৰি আছে APSC বিশেষকৈ CC যোনটো পৰীক্ষা হয় তাৰ কাৰণে সো আগ্ৰহ আৰু আপোনালোকৰ আগ্ৰহ আছে সেইকাৰণে মই দেখিছোঁ যে বহুতে আকৌ জইন কৰিছে চেনেলটো সো আমাৰ পুৰণি যোনটো চেনেল আছিলে তাত বহুতখিনি ছাবস্ক্ৰাইবাৰ হৈছিলে সো আশা কৰিছোঁ এই চেনেলটোতো আপোনালোকে তেনেকৈ ভালকৈ পাৰ্টিচিপেট কৰিব আৰু চেনেলটোত যোনখিনি আপোনালোকৰ কমিউনিটি টেবটোৰ তলত যোনখিনি মই কুইজ পোষ্ট কৰোঁ ডেইলি 5টাকৈ কাৰেণ্ট এফেয়াৰ্ছৰ কুইজ সো সেইখিনিও এটেম্প কৰিব আপোনালোকৰ এতিয়া আগন্তুক দিনত যদি আপুনি চাই আপোনাৰ ভাল এক্সাম আহি আছে সো যেনেকৈ আপুনি ADRE কথা ক'ব পাৰে ADRE 2.0 আহি আছে তাৰপিছত SSC কথা যদি চাই SSC CGL হওক CHSL হওক সেইবিলাকো আহি আছে ৰেলৱে এক্সাম আহি আছে তাৰপিছত আপোনাৰ ইফ ইউ হেভ লাইক APSC মেইনছ এক্সাম আহি আছে ৰাইট APSC CC প্ৰিলিমছ আকৌ হ'ব অহা বছৰ বহুতখিনি বেছি মানে এনেকৈ এটা এক্সপেক্টেশ্যন আছে আৰু শুনিছোঁ যে বহুতখিনি ধৰক পোষ্ট ওলাব অহা বছৰ যেনেকৈ 2026টো ইলেকশ্যন ইয়াৰ হয় তাৰ আগতে এপইণ্টমেণ্ট বহুতখিনি হৈ যাব বেকলগ যোনবিলাক আছিলে সেইবিলাকো হৈ যাব লাগে আৰু তাৰ উপৰিও বহুতখিনি আমাৰ সচিবালয়ৰ পৰীক্ষা হওক কিবা কিবি বহুতখিনি আছে আৰু তেনেকুৱা সো গোটেইখিনি পৰীক্ষা হৈ যাব সো এই যোনটো পাৰ্টিকুলাৰ টাইম হয় 29th of আজি এপ্ৰিল যদি চাই আজিৰ পৰা যদি চেক কৰে আপুনি অহা বছৰ জুন জুলাইলৈকে বহুতখিনি এক্সাম হ'ব এই এক বছৰৰ ভিতৰতে সো সেইকাৰণে প্ৰিপাৰেশ্যনছখিনি ষ্টাৰ্ট কৰি দিয়ক ঠিক আছে আৰু গভৰ্ণমেণ্ট স্কিমছ সব এক্সামতে গোটেইখিনি এক্সামতে আপোনাৰ সোধে লাগিলে আপোনাৰ APSC CC এক্সাম হওক APSC ধৰক আপোনাৰ ডিপাৰ্টমেণ্ট ৰিলেটেড এক্সামছ হওক বা আপোনাৰ SSC যোনখিনি ক'লোঁ আমাৰ ৰেলৱে এণ্ড অল সো গোটেইবিলাকতে লাগে সেইকাৰণে ইম্পৰ্টেণ্ট হৈ যায় সো আহক তেন্তে আৰু ইনফেক্ট বেংকিং এক্সামবিলাকতো আজিকালি সোধা হৈছে সো সেইকাৰণে যদি আপোনালোকে যেনেকৈ এপেক্স বেংকৰ এক্সামৰ কাৰণে সুধিব পাৰে এপেক্স বেংকৰ এতিয়া ৰিচেণ্টলি এক্সাম হ'ব চাগে মষ্ট প্ৰবেবলি জুনত মষ্ট প্ৰবেবলি আফটাৰ দ্য ৰিজাল্ট ইলেকশ্যনৰ ৰিজাল্ট ওলোৱাৰ পিছত আৰু সেইটো কথা সেইকাৰণে চাব আপোনালোকে ভিডিঅ'টো মই ইম্পৰ্টেণ্ট স্কিমছখিনি গোটেইখিনি ডিছকাছ কৰি দিম ইয়াত আজি ভিডিঅ'টো অকণমান দীঘলীয়া হ'ব পাৰে সো কাইণ্ডলি আপোনালোকে লাষ্টলৈকে চাব তাৰ উপৰিও ইয়াতে মই এটা কথা ক'ব বিচাৰিছোঁ যোনে APSC আনচাৰ ৰাইটিঙত যোনটো আমাৰ ইনিচিয়েটিভ মই আৰম্ভ কৰিছোঁ আপোনালোকে যদি জইন কৰিব বিচাৰিছে কৰিব পাৰে কোনো কথা নাই আপুনি আজিও ইচ্ছা কৰিলে জইন কৰিব পাৰে সো মোৰ ফোন নম্বৰটো দিয়া আছে ডেছক্ৰিপশ্যনত আপুনি মোক হোৱাটছএপ এটা কৰি দিব মই বাকী আপোনাক গ্ৰুপছখিনিত এড কৰি দিম আৰু তাত কেনেকৈ আনচাৰ ৰাইটিং কৰে সো আপোনালোকে নিজে বুজি পাই যাব টেলিগ্ৰাফত আপোনালোকে কুৱেশ্যনছখিনি পাব আনচাৰ্ছখিনি আপোনালোকে মোক PDF বনাই পঠাব লাগে ইন হোৱাটছএপ ইন মাই পাৰ্চনেল নম্বৰ মই চেক কৰিও তাতে ঘূৰাই দিওঁ এট দ্য চেম টাইম ঠিক আছে সো বহুতে জইন কৰিছে এতিয়া অলমষ্ট আমাৰ 25 জনমান হৈছে 25 জন মানে এতিয়া আছে আৰু ফুল টাইম আৰু আমি যদি চাই প্ৰগ্ৰামটো চলিয়ে থাকিব এনেকুৱা নহয় যে 20 মে'লৈকে হ'ব 20 মে'ৰ পিছতো চলি থাকিব নতুন যোনখিনি আহে সিহঁতে 20 মে'ৰ পিছতো কণ্টিনিউ কৰি থাকিব লাগিব ঠিক আছে সো আহক তেন্তে চাওঁ সো প্ৰথমতে চাম আমি মিনিষ্ট্ৰি অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট সো এইটো এটা মিনিষ্ট্ৰি আছে ইয়াৰ ভিতৰত আপোনালোকৰ ডিপাৰ্টমেণ্ট যদি চাওঁ আমি তাত পাৰ্টিকুলাৰ ডিপাৰ্টমেণ্ট আছে ডিপাৰ্টমেণ্ট অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট সো মিনিষ্ট্ৰি অফ যোনটো ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট আছিলে ইয়াৰ ভিতৰত থকা ডিপাৰ্টমেণ্টটোৰ নাম কি হয় ডিপাৰ্টমেণ্ট অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট আৰু এটা কথা মনত ৰাখিব গোটেইখিনি স্কিম আপোনাৰ চেণ্ট্ৰেল বা ইউনিয়নৰ হয় ঠিক আছে তেনেকৈ মই পিছত কম্পাইল কৰি ষ্টেটৰখিনিও লৈ আহিম আপোনালোকৰ কাৰণে সো প্ৰথমতে চেণ্ট্ৰেল স্কিমছখিনি ডিছকাছ কৰি লওঁ সো এতিয়া প্ৰথমতে যদি আমি চাওঁ ফৰ ৱেলফেয়াৰ অফ দ্য শ্বিডিউল ক্লাছ সো শ্বিডিউল ক্লাছৰ যোনখিনি মানুহ হয় সো সিহঁতৰ কাৰণে কি স্কিমছ আছে আমি চাওঁ প্ৰথমতে যেনেকৈ আপোনাৰ প্ৰথমতে ষ্টেটুটৰী প্ৰভিজনছখিনি চাম আমি মানে আমাৰ সংবিধানৰ কিছুমান আৰ্টিকেলৰ বেচিছত কিছুমান ষ্টেটুটৰী তেনেকৈ
আপোনালোকৰ যদি চাই প্ৰভিজনছ বা কিছুমান এক্ট আনি থৈছে চ' গভৰ্ণমেণ্টে এই পাৰ্টিকুলাৰ ডিপাৰ্টমেণ্টৰ আণ্ডাৰত বা এই মিনিষ্ট্ৰিটোৰ আণ্ডাৰত চ' সেই এক্টখিনি প্ৰথমতে চাম তাৰপিছত আমি এটা স্কিম চাই যাম তাৰপিছত ঠিক আছে যেনেকৈ শ্ৰেষ্ঠ স্কিম হয় চ' এতিয়া শিডিউল ক্লাছৰ কাৰণে বা শিডিউল কাষ্টৰ কাৰণে যদি চাই আপোনাৰ শ্ৰেষ্ঠ স্কিম আছে ঠিক আছে চ' শ্ৰেষ্ঠ ফুল ফৰ্ম কি হয় স্কিম ফৰ ৰেচিডেঞ্চিয়েল এডুকেশ্যন ফৰ ষ্টুডেণ্টছ ইন হাই স্কুলছ ইন টাৰ্গেটেড এৰিয়াছ তাৰপিছত আছে আপোনালোকৰ PM অজয় স্কিম ফুল ফৰ্মটো কি হয় প্ৰধানমন্ত্ৰী অনুসূচিত জাতি তাৰপিছত অভ্যুদয় যোজনা ঠিক আছে তাৰপিছত আছে নমস্তে স্কিম চ' বহুত বেছি স্কিমছ মনত ৰাখিব নালাগে ষ্টেটুটৰী প্ৰভিজনছখিনি চাই ল'ব মানে সংবিধানৰ কোনটো আৰ্টিকলৰ মতে ষ্টেটুইট বা এক্টখিনি বনোৱা আছে আৰু 3টামান স্কিম মনত ৰাখিলেই হ'ল যেনেকৈ আপোনাৰ শিডিউল কাষ্টৰ কাৰণে যদি চাই শ্ৰেষ্ঠ স্কিম আছে PM অজয় স্কিম আছে আৰু PM নমস্তে স্কিম আছে চ' নমস্তে ফুল ফৰ্ম হ'ল নেশ্যনেল একশ্যন ফৰ মেকানাইজড চেনিটেশ্যন ইক'চিষ্টেম ঠিক আছে এইখিনি হ'ল আপোনাৰ শিডিউল কাষ্টৰ কাৰণে বা ক্লাছৰ কাৰণে তাৰপিছত আমি বেকৱাৰ্ড ক্লাছ যোনখিনি হয় বেকৱাৰ্ড ক্লাছৰ কাৰণে চাম দুটা পাৰ্টিকুলাৰ স্কিম মনত ৰাখিব এটা হ'ল PM SSV আৰু এটা হ'ল NBCFDC ঠিক আছে আমি এটাকে ডিছকাছ কৰিম ডিটেইলছত তাৰপিছত ছিনিয়ৰ চিটিজেন্সৰ কাৰণে কেইটামান আপোনালোকৰ যদি চাই ইনিচিয়েটিভ আছে যেনেকৈ আপোনালোকৰ ইণ্টিগ্ৰেটেড প্ৰগ্ৰেম ফৰ ছিনিয়ৰ চিটিজেন্স যাক আমি IPSRC কওঁ এণ্ডাৰলাইন বুলি এটা আছে ইনিচিয়েটিভ তাৰপিছত এটা ছেক্ৰেট পৰ্টেল আছে য'ত ছিনিয়ৰ চিটিজেন্সবিলাকে মানে ৰিএমপ্লয়মেণ্টৰ কাৰণে আবেদন কৰিব পাৰিছোঁ ছিনিয়ৰ এবল চিটিজেন্স ফৰ ৰিএমপ্লয়মেণ্ট ইন ডিগনিটি তাৰপিছত এটা ইনিচিয়েটিভ আছে যেনেকৈ আগ্ৰাছাৰ কয় AGRASR ফুল ফৰ্মটো হ'ল একশ্যন গ্ৰুপ এইমড এট ছ'চিয়েল ৰিকনষ্ট্ৰাকশ্যন ঠিক আছে গ্ৰুপ চ' গোটেইখিনি মনত ৰাখিব নালাগে মেইনছৰ কাৰণে আপোনালোকে ইম্পৰ্টেণ্টটো কৈছোঁ যেনেকৈ চেজ ইনিচিয়েটিভটো ইম্পৰ্টেণ্ট হয় ঠিক আছে ছেক্ৰেট পৰ্টেলটো দিব পাৰে এজ এ ডিজিটেল ইনিচিয়েটিভ ছেক্ৰেট পৰ্টেলটো আমি চাম চেজটো যদি চাই এইটো চাব পাৰে আপোনালোকে ৰাষ্ট্ৰীয় বায়ু যোজনা অটল বায়ু অভ্যুদয় যোজনা আৰু বায়ু শ্ৰেষ্ঠ সন্মান ঠিক আছে দিজ আৰ অল ফৰ ছিনিয়ৰ চিটিজেন আপুনি ধৰক দুটামান ৰাখিলে হ'ল যোনটো আপোনাক কমফৰ্টেবল লাগিব মই ইয়াততো গোটেইখিনি ডিছকাছ কৰিম তাৰ ভিতৰত দুটা বা তিনিটা আপোনালোকে মেইনছৰ কাৰণে মানে ঠিক আছে স্কিমছবিলাকৰ নাম গোটেইবিলাক নালাগে যেনেকৈ ইয়াত শ্ৰেষ্ঠ অজয় আৰু নমস্তে তিনিটা ইম্পৰ্টেণ্ট হয় ইয়াত SSV আৰু FDC CFDC এইকেইটাই আছে দুটাই দিয়ক যেনেকৈ আকৌ দুটা ৰাখি দিয়ক যেনেকৈ আপোনাৰ ছেক্ৰেট পাৰে কথা লিখি ল'ব পাৰে আৰু চেজ ইনিচিয়েটিভৰ কথা লিখি ল'ব পাৰে তাৰপিছত তেনেকৈ ট্ৰেন্সজেণ্ডাৰ্ছখিনিৰ কাৰণে যদি আমি চাওঁ প্ৰথমতে আমি ট্ৰেন্সজেণ্ডাৰ্ছৰ কি হয় ট্ৰেন্সজেণ্ডাৰ এখন পাৰ্টিকুলাৰ আইন আছে ষ্টেটিউট আছে যেনেকৈ ট্ৰেন্সজেণ্ডাৰ্ছ পাৰ্চন প্ৰটেকশ্যন অফ ৰাইটছ এক্ট 2019 এখন ইম্পৰ্টেণ্ট হয় তাৰপিছত নেশ্যনেল কাউন্সিল ফৰ ট্ৰেন্সজেণ্ডাৰ পাৰ্চন এইটো আমি ডিছকাছ কৰিম নেশ্যনেল পৰ্টেল ফৰ ট্ৰেন্সজেণ্ডাৰ পাৰ্চন এইটো কাউন্সিল আছিলে এইটো পৰ্টেল হয় তাৰপিছত আয়ুষ্মান ভাৰত যোজনা ফৰ ট্ৰেন্সজেণ্ডাৰ আৰু স্মাইল স্কিমটো ট্ৰেন্সজেণ্ডাৰৰ কাৰণে ইম্পৰ্টেণ্ট হয় চ' এইটো আৰু আপুনি প্ৰথম এখন আইন মনত ৰাখি ল'ব আৰু এটা স্কিম মনত ৰাখি ল'ব তেনেকৈ ইফ ইউ টক এবাউট ইনিচিয়েটিভছ ফৰ ড্ৰাগ এবিউজ চ' নশামুক্ত ভাৰত অভিযান আপোনালোকে জানাই আছে চ' এইটো এটাই আছে চ' ইমান টেনশ্যন নাই আদাৰ ইনিচিয়েটিভছত যদি আমি চাওঁ এই পাৰ্টিকুলাৰ মিনিষ্ট্ৰিটোৰ তেতিয়া কি আছে আদাৰ ইনিচিয়েটিভছৰ ভিতৰত যেনেকৈ উই হেভ PM Daksh স্কিম এইটো ইম্পৰ্টেণ্ট হয় ঠিক আছে PM Daksh স্কিম তাৰপিছত নেশ্যনেল ইনষ্টিটিউট অফ ছ'চিয়েল ডিফেন্স তাৰপিছত যদি চাই PWD ডেট ইজ পাৰ্চন উইথ ডিজেবিলিটিজৰ যোনখিনি দিব্যাংজন হয় সিহঁতৰ এম্পাৱাৰমেণ্টৰ কাৰণে এটা ডিপাৰ্টমেণ্ট আছে আপোনালোকৰ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্টৰ ভিতৰতে এটা ডিপাৰ্টমেণ্ট থাকে যেনেকৈ ইয়াত ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট ইয়াত কৈছিলোঁ চ' তেনেকৈ ছেইম এইটো নামটো চাওক ডিপাৰ্টমেণ্ট অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট আৰু এইটো কি হয় ডিপাৰ্টমেণ্ট অফ এম্পাৱাৰমেণ্ট অফ ছ'চিয়েল পাৰ্চনছ উইথ ডিজেবিলিটিজ চ' এইটো এটা পাৰ্টিকুলাৰ ডিপাৰ্টমেণ্ট হয় আণ্ডাৰ দিছ পাৰ্টিকুলাৰ মিনিষ্ট্ৰি ঠিক আছে চ' এটা ডিপাৰ্টমেণ্টটো এইটো পালোঁ আমি ডিপাৰ্টমেণ্ট অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট আৰু এই মিনিষ্ট্ৰিটোৰ তলৰ আন এটা ছেকেণ্ড ডিপাৰ্টমেণ্টটো কি হয় ডিপাৰ্টমেণ্ট অফ এম্পাৱাৰমেণ্ট অফ পাৰ্চন উইথ ডিজেবিলিটিজ ডেট ইজ PWD এতিয়া এই ডিপাৰ্টমেণ্টৰ আণ্ডাৰত ডিজেবল যোনখিনি দিব্যাংজন হয় তেখেতসকলৰ কাৰণে কি ইনিচিয়েটিভছ বা স্কিমছ আছে আমাৰ চাওঁ প্ৰথম ফাৰ্ষ্ট ফেষ্টিভেল অফ ইনক্লুজন চেলিব্ৰেট কৰা হৈছিলে এইটো এটা ইনিচিয়েটিভ ক'ব পাৰে চাইন লেংগুৱেজ ডে এইটো এটা ইনিচিয়েটিভ হয় তাৰপিছত ফেলিচিটেশ্যন অফ এবিলেম্পিক উইনাৰ্ছ তাৰপিছত ইউনিক ডিজেবিলিটি ID UDID যাক আমি কওঁ যোনবিলাক আপোনালোকৰ ধৰক ডিজেবিলিটি কাৰ্ডত লিখা থাকে UDID বুলি ঠিক আছে সেইটো চাব পাৰে আপোনালোকে যদি আইনৰ কথা কওঁ তেতিয়াহ'লে ৰাইটছ অফ পাৰ্চন উইথ ডিজেবিলিটিজ RPWD এক্ট বুলি কয় ঠিক আছে 2016 এখন হয় অটল বিহাৰী ট্ৰেইনিং চেণ্টাৰ ফৰ দিব্যাং স্পৰ্টছ আছে ডিজেবিলিটি ছেক্টৰ পেক্ট এটা আছে কিছুমান ইনিচিয়েটিভছ আমি ইয়াত চাম ঠিক আছে ইনিচিয়েটিভছ কি আছে তাৰপিছত ADIP স্কিম এইটো ইম্পৰ্টেণ্ট হয় ঠিক আছে যেনেকৈ আপোনাৰ UDID এই নাম্বাৰটো ইম্পৰ্টেণ্ট হয় এই আইনখন ইম্পৰ্টেণ্ট হয় ৰাইট অফ পাৰ্চন উইথ ডিজেবিলিটিজ এক্ট 2016 ইম্পৰ্টেণ্ট হয় চ' তাৰপিছত নেক্সট আমি চাম
যোনটো আপোনালোকৰ আৰ্টিফিচিয়েল লিম্বছ মেনুফেকচাৰিং কৰ্পৰেশ্যন অফ ইণ্ডিয়া এলিমকো নামৰ এটা পাৰ্টিকুলাৰ অৰ্গেনাইজেশ্যন আছে যোনে আই মিন সিহঁতে যোনবিলাক আপোনালোকৰ ফিটিং এইডছ বা পাৰ্চেজিং আৰু ফিটিং এইডছ যোনবিলাক হয় এপ্লায়েন্সেছ যোনবিলাক হয় যোনবিলাক আপোনালোকৰ ডিজেবল পাৰ্চনছে ইউজ কৰে দিব্যাংজন কেইজনে ইউজ কৰে চ' তেখেতসকলৰ কাৰণে ইহঁতে মেনুফেকচাৰ কৰে এলিমকোৱে ঠিক আছে চ' এইখিনি এই মিনিষ্ট্ৰিটোৰ আণ্ডাৰত পৰে চ' এতিয়া যদি আমি চাব যাওঁ ফাইনেলি ইয়াত কি কি ইম্পৰ্টেণ্ট ইনিচিয়েটিভছ আছে যেনেকৈ ইয়াত ষ্টেটুইট প্ৰভিজনছখিনি চাব এইটোৰ মই ষ্টাৰ মাৰ্ক দি দিছোঁ শ্ৰেষ্ঠ চাব PM অজয় চাব নমস্তে চাব গোটেইকেইটা ইম্পৰ্টেণ্ট হয় আপোনাৰ ঠিক আছে তাৰপিছত ইয়াত যদি চাওঁ বেকৱাৰ্ড ক্লাছৰ কাৰণে SSV আৰু এই দুটা NBCFTC এইটো চালোঁ আমি নেক্সট যদি চাওঁ চিনিয়ৰ চিটিজেন্সৰ কাৰণে যোনকেইটা ইম্পৰ্টেণ্ট হয় এটা হ'ল ছেক্ৰেট পৰ্টেলটো মনত ৰাখিব আৰু চেজ ইনিচিয়েটিভটো মনত ৰাখিব চিনিয়ৰ চিটিজেনৰ কাৰণে আৰু যদি আমি ইয়াৰ কথা চাওঁ ট্ৰেন্সজেণ্ডাৰ্ছৰ কাৰণে দেন উই হেভ যোনটো ট্ৰেন্সজেণ্ডাৰ্ছ পাৰ্চন প্ৰটেকশ্যন অফ ৰাইটছ এক্ট 2019 হয় এইটো ইম্পৰ্টেণ্ট হয় তাৰ উপৰিও স্মাইল ইনিচিয়েটিভটো ইম্পৰ্টেণ্ট হয় ট্ৰেন্সজেণ্ডাৰৰ কাৰণে তাৰপিছত ড্ৰাগ এবিউজৰ কাৰণে নশামুক্ত ভাৰত ষ্টাৰ দি দিছোঁ মই সেইকাৰণে আৰু PDFৰ লিংকটো মই দি দিম বাৰু আপোনালোকক ডাউনলোড কৰি ল'ব পাৰিব আপোনালোকে তাৰপিছত PM ডক্স স্কিমটো ইম্পৰ্টেণ্ট হয় তাৰপিছত ইয়াত যদি চাই ইনিচিয়েটিভৰ ভিতৰত মই অলৰেডি কৈছোঁ এইকেইটা চ' ইউনিক ডিজেবিলিটি ID যোনটো হয় UDID এইটো ইম্পৰ্টেণ্ট হয় ৰাইটছ অফ পাৰ্চন উইথ ডিজেবিলিটিজ যোনটো এক্ট হয় 2016 RPWD এক্ট আৰু ADIP স্কিম ঠিক আছে এইকেইটা গোটেইকেইটা ইম্পৰ্টেণ্ট হয় এই মিনিষ্ট্ৰিটো ছেকেণ্ড যদি আমি চাওঁ মিনিষ্ট্ৰি অফ মাইনৰিটি এফেয়াৰ্ছৰ চ' ইয়াত কেইটামান মনত ৰাখিব পাৰে মাইনৰিটি এফেয়াৰ্ছৰ কাৰণে কি আছে প্ৰথমতে আমি কনষ্টিটিউশ্যনেল ছেফগাৰ্ডছ যি আছে ফৰ দ্য লিংগুইষ্টিক মাইনৰিটিজ সেইখিনি আমি চাই ল'ম এইটো টপিক পঢ়িব ইম্পৰ্টেণ্ট হয় কি ইনিচিয়েটিভছৰ ভিতৰত যদি চাওঁ ইউ হেভ মেনি স্কিমছ আছে স্কলাৰশ্বিপ স্কিমছ আছে মাইনৰিটিজৰ কাৰণে PM বিকাশ স্কিম আছে শিখো আৰু কামাও মানে লাৰ্ণ এণ্ড আৰ্ণ স্কিম আছে উস্তাদ স্কিমটো ইম্পৰ্টেণ্ট হয় ঠিক আছে হামাৰী ধৰোহৰ এইটো ইম্পৰ্টেণ্ট হয় নই ৰোশনী নই মঞ্জিল এই গোটেইকেইটা ইয়াত ইম্পৰ্টেণ্ট হয় ইয়াত তাৰপিছত প্ৰধানমন্ত্ৰী জন কাৰ্যক্ৰম এটা আছে দিছ ইজ অলছ' ইম্পৰ্টেণ্ট এই 4-5টা স্কিম মনত ৰাখিব তাৰোপৰি যদি চাই নেশ্যনেল মাইনৰিটিজ ডেভেলপমেণ্ট এণ্ড ফাইনেন্স কৰ্পৰেশ্যন এটা পাৰ্টিকুলাৰ বডি আছে অৰ্গেনাইজেশ্যন আছে মাইনৰিটি ডেভেলপমেণ্টৰ কাৰণে আৰু ফাইনেন্সিয়েল কৰ্পৰেশ্যনৰ কাৰণে তেনেকৈ হজ পিলগ্ৰিম অলপ পঢ়িলোঁ আমি যদি চাওঁ অলপ পঢ়িলোঁ হজ পিলগ্ৰিমেজৰ গোটেই প্ৰচেছটো কেনেকুৱা কি হয় ইয়াত নয়া সৱেৰা জিঅ' পাৰ্চি পঢ়ো পৰদেশ এইটো চাব পাৰে ইম্পৰ্টেণ্ট হয় পঢ়ো পৰদেশ তাৰপিছত নই উড়ান তাৰপিছত মৌলানা আজাদ নেশ্যনেল একাডেমি ফৰ স্কিল মানস বুলি কয় চাইবাৰ গ্ৰাম গৰীব নৱাজ এমপ্লয়মেণ্ট স্কিম ঠিক আছে কিছুমান স্কিম আছে আপুনি চাব পাৰে পঢ়াতটো আমি গোটেইখিনি পঢ়িম বাট ইম্পৰ্টেণ্ট স্কিমছ 4-5টামান মনত ৰাখিলেই হ'ল তাৰপিছত আকৌ আছে প্ৰাইম মিনিষ্টাৰ্ছ নিউ 15 পইণ্ট প্ৰগ্ৰেম এটা আছে মাইনৰিটিজৰ কাৰণে তাৰপিছত নেশ্যনেল কমিশ্যন ফৰ মাইনৰিটিজ এনেও পলিটি পঢ়োঁতে আপোনালোকে এই দুটা পঢ়েই নেশ্যনেল কমিশ্যন ফৰ মাইনৰিটিজ আৰু নেশ্যনেল কমিশ্যন ফৰ ৰিলিজিয়াছ এণ্ড লিংগুইষ্টিক মাইনৰিটিজ ঠিক আছে সচাৰ কমিটিৰ কথা অলপ পঢ়ি ল'ব ইম্পৰ্টেণ্ট হয় সচাৰ কমিটিৰ ৰিকমেণ্ডেশ্যনছখিনি তাৰপিছত দুৰ্গা খাজা চাহেব এক্ট 1955 আৰু চেণ্ট্ৰেল ৱকফ কাউন্সিল ঠিক আছে অকণমান চাই ল'ব এইটো পঢ়ি ল'ম নেক্সট যদি চাওঁ এতিয়া হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰত আমি চাওঁ চ' ইয়াত ভিতৰত বহুতখিনি স্কিমছ আছে সিহঁতে ডাইৰেক্টলি এনেকৈ দিয়া নাই ইয়াত আমি যেতিয়া এটা চাম তেতিয়া আমি গম পাম যেনে মেটাৰনেল আৰু এডলচেণ্টৰ কাৰণে কি আছে চাইল্ড হেল্থ প্ৰগ্ৰেম ইমিউনাইজেশ্যনৰ ভিতৰত বহুতখিনি স্কিমছ আছে চ' জাষ্ট সিহঁতে এনেকৈ দি দিছে আৰু ডিজিজ কণ্ট্ৰল ইঞ্চুৰেঞ্চ ফেমিলি প্লেনিং ইনিচিয়েটিভছ আদাৰ ছেক্টৰ্ছ ঠিক আছে চ' আমি ডিটেইল যেতিয়া পঢ়িম তেতিয়া গম পাম নেক্সট আমি চাওঁ মিনিষ্ট্ৰি অফ ফৰেষ্ট এনভাইৰনমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জৰ যদি আপুনি কিছুমান ইনিচিয়েটিভ চাই চ' কি ইনিচিয়েটিভছ কি আছে প্ৰথমতে আমাৰ যোনখিনি আপোনালোকে জানে যে NDCs আছে হয়নে নেশ্যনেলি ডিটাৰমাইণ্ড কণ্ট্ৰিবিউশ্যনছ বুলি কওঁ আমি বা ইণ্টেণ্ডেড নেশ্যনেলি ডিটাৰমাইণ্ড কণ্ট্ৰিবিউশ্যন INDCs চ' এইখিনি কি হৈছিলে আপডেট কৰিছিলে চ' আপডেটেডখিনি 2015 পিছত হৈছে যোনখিনি আপডেটেড সেইখিনি আমি চাম ইয়াত তাৰপিছত এই স্কিমটো ইম্পৰ্টেণ্ট হয় এইটো মেনগ্ৰোভ কনজাৰ্ভেশ্যনৰ কাৰণে হয় আৰু এনেও যিহেতুকে আমাৰ APSc পইণ্ট অফ ভিউৰ পৰা যদি চাই মিষ্টি স্কিমটো প্ৰগ্ৰামটো ইম্পৰ্টেণ্ট হ'ব বিকজ আপুনি যদি জানে বাজেটত এবাৰ ৰিচেণ্টলি আপোনালোকৰ ইক'চিষ্টেম আই মিন ফ্লাড প্ৰিভেনশ্যনৰ কাৰণে যোনবিলাক আপোনালোকৰ বিলছ আছে ৰাইট যোনখিনি আপোনাৰ ৱেটলেণ্ডছ আছে সেইখিনি নিউজত আছে একচুৱেলি চ' ৱেটলেণ্ডছখিনি কেনেকৈ আমি ইউজ কৰি কনজাৰ্ভ কৰি কেনেকৈ ছাষ্টেইনেবলি ইউজ কৰি আমি ধৰক ফ্লাড প্ৰিভেনশ্যন কৰিব পাৰোঁ চ' মেনগ্ৰোভবিলাক কি হয় ৱেটলেণ্ডৰে পাৰ্ট হয় চ' হয়তো নেশ্যনেল কিবা ইনিচিয়েটিভ সুধি দিব পাৰে আপোনাক বা ডাইৰেক্টলি নাহিলেও আপুনি মিষ্টি স্কিমটোৰ কথা লিখিব পাৰে ফৰ মেনগ্ৰোভছবিলাক কেনেকৈ মানে ছাষ্টেইনেবলি আমি বচাব পাৰোঁ ফৰ আৱাৰ প্ৰটেকশ্যন অফ দ্য কোষ্টেল শ্বৰ লাইন এজ ৱেল এজ মেনগ্ৰোভৰ পৰা কেনেকৈ আমি টেঞ্জিবলি আৰ্ণ কৰিব পাৰোঁ ঠিক আছে টেঞ্জিবল ইনকাম হিচাপে কেনেকৈ আমি এই মেনগ্ৰোভ ৰিচোৰ্চখিনি ইউজ কৰিব পাৰোঁ চ' মিষ্টি স্কিম উইল বি ইম্পৰ্টেণ্ট চ' এইটো চাব তাৰপিছত গ্ৰীণ ক্ৰেডিট প্ৰগ্ৰেম এইটো পঢ়িব পাৰে ইম্পৰ্টেণ্ট হয় ইক'মাৰ্ক স্কিম আছে মিছন লাইফটো ইম্পৰ্টেণ্ট হয় যোৱাবাৰ আহিছেও মিছন লাইফৰ ওপৰত প্ৰশ্ন ডাইৰেক্টলি ইনডাইৰেক্টলি আপুনি ইউজ কৰিব পাৰে মিছন লাইফ দেন উই হেভ ইণ্ডিয়া কুলিং একশ্যন
সেইটো পঢ়িম আমি 50 years of project tiger কমপ্লিট হৈছে সো আমাৰ ইয়াত যেটিকে project tiger আন্ডাৰত আছে আমাৰ অসমত কেইখনমান নেশ্যনেল পাৰ্ক সো সেইকাৰণে আমি 50 years যেটিকে কমপ্লিট হৈছে যোৱা বছৰ সেইকাৰণে project tiger হয়তো নিউজত থাকিব পাৰে ইন্টাৰনেশ্যনেল বিগ কেট এলায়েন্স তাৰপিছত ইন্দিৰা প্ৰণায়াম ভৱন তাৰপিছত ইণ্ডিয়ান ষ্টেট অফ ফৰেষ্ট ৰিপৰ্ট 2021 সো এখন 2 বছৰ মূৰে মূৰে ওলাই সো আই মিন 2020-24 ওলাব লাগিছিল এতিয়ালৈকে ওলোৱা নাই বাট এতিয়া আমি এখনে চাব লাগিব বৰ্তমান ঠিক আছে হয়তো 3 বছৰ বা 4 বছৰ এইটো ফিক্স নহয় একচুয়ালি 2021 ত লাষ্ট ওলাইছিলে সো ইণ্ডিয়ান ষ্টেট অফ ফৰেষ্ট ৰিপৰ্ট আমি এখন চাব লাগিব কাৰণ ইয়াৰ ডেটাবিলাক আমি ইউজ কৰিব পাৰোঁ আনসাৰ ৰেটিঙত তাৰপিছত পৰিৱেশ 2.0 এটা আছে ৰামসাৰ সাইটছখিনি ইম্পৰ্টেণ্ট হয় ঠিক আছে সো দীপৰ বিল এণ্ড অল সেইবিলাক পইণ্ট অফ ভিউ পৰা যদি চাওঁ ৰামসাৰ সাইট সেইকাৰণে ইম্পৰ্টেণ্ট হয় এবাৰ ফৰেষ্ট কনজাৰ্ভেশ্যন যোনটো এক্ট আছিলে তাৰ এমেণ্ডমেণ্ট কৰাইছে 2023ত এমেণ্ডমেণ্ট এক্টখন পাছ কৰিছে সেইকাৰণে এইটো এবাৰ ইম্পৰ্টেণ্ট হয় ব্লু ফ্লেগ পিচেছ এনে পঢ়ি ল'ম আমি প্ৰিলিমছৰ পইণ্ট অফ ভিউ পৰা ইম্পৰ্টেণ্ট হয় দেন আৰু বাকী যদি চাওঁ আমি এনভাইৰনমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জৰ কি আছে আৰু যেনেকৈ মিছন চাৰ্কুলাৰ ইকনমি আছে আপোনালোকৰ নেশ্যনেল ক্লিন এয়াৰ প্ৰগ্ৰেম চিটা ৰিইন্ট্ৰডাকশ্যন ইন ইণ্ডিয়া ঠিক আছে এইকেইটা এনেই পঢ়ি ল'ম আমি তাৰপিছত G20 পইণ্ট অফ ভিউ পৰা যদি চাওঁ ইণ্ডিয়াৰ G20 প্ৰেচিডেঞ্চি যোৱা বছৰ আছিলে সো এই টপিকটো G20 যোৱাবাৰ যেতিয়াকে মেইনছত অহা নাই দেৰ ইজ এ হাই চান্স কি ইণ্ডিয়াৰ G20 প্ৰেচিডেঞ্চিৰ ওপৰত আহিব পাৰে এইবাৰ ঠিক আছে নেক্সট টাইম মিনিষ্ট্ৰি চাম কালচাৰ মিনিষ্ট্ৰি সো কালচাৰ মিনিষ্ট্ৰিত আমি অলপ পঢ়িম এবাউট দ্য মিনিষ্ট্ৰি অফ কালচাৰ তাৰপিছত আমি চাম ৱৰ্ল্ড হেৰিটেজ চাইটখিনি ঠিক আছে সো এই টপিকটো ইম্পৰ্টেণ্ট হ'ব কাৰণ আকৌ আপোনালোকে জানেই যে যোৱাবাৰ যিহেতুকে আই মিন পোৱা নাছিলে সো এইবাৰ আকৌ ৰিনমিনেশ্যন হৈছে চৰাইদেউ মৈদামৰ সেইকাৰণে ৱৰ্ল্ড হেৰিটেজ চাইটখিনি আকৌ হয়তো এবাৰ পাব লাগে সেইকাৰণে ইম্পৰ্টেণ্ট হ'ব আমাৰ তাৰপিছত আজাদী কা অমৃত মহোৎসৱ অলপ পঢ়ি ল'ম G20 প্ৰেচিডেঞ্চিৰ কথা কৈছিলোঁ এইটো টপিক ইম্পৰ্টেণ্ট হয় ৰিলেশ্যনছ ইণ্ডিয়া সেইখিনি চাম আমি তাৰপিছত আদাৰ ইনিচিয়েটিভছ কিছুমান ইয়াত আছে বাৰ্থ এণ্ড ডেথ এনিভাৰ্চাৰিজ ইম্পৰ্টেণ্ট হয় কাৰণ বাকী একো নাই আপোনাৰ যদি ষ্টেটৰ পইণ্ট অফ ভিউ পৰা চাই দিলে ষ্টেটৰ যোনবিলাক পাৰ্চনেলিটি হয় সেইখিনি ইম্পৰ্টেণ্ট হয় চ' আপুনি যদি APSC কাৰণে পঢ়ি আছে তেতিয়া এইখিনি দৰকাৰ নাই পঢ়িবলৈ কাৰণে ঠিক আছে বাট যদি আপুনি আই মিন বেলেগ UPSC কাৰণে প্ৰিপেয়াৰ কৰিছে তেতিয়া এইখিনি ইম্পৰ্টেণ্ট হয় কাৰণ কিছুমান পাৰ্টিকুলাৰ পাৰ্চনেলিটিজৰ ডেথ বা বাৰ্থ এনিভাৰ্চাৰিবিলাকৰ যেনেকৈ কেতিয়াবা লাইক 200 year কমপ্লিট হয় কাৰোবাৰ হয়নে কাৰোবাৰ 100 year কমপ্লিট হয় কাৰোবাৰ 150 years কমপ্লিট হয় চ' কাৰোবাৰ 400 year কমপ্লিট হয় কাৰোবাৰ 500 year কমপ্লিট হয় চ' সেইকাৰণে এইবিলাক নিউজত থাকে UPSC কাৰণে ইম্পৰ্টেণ্ট হয় এইখিনি অ'কে তাৰপিছত মিনিষ্ট্ৰি অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰি যদি চাওঁ আমি চ' প্ৰথমতে আমি পঢ়িম এবাউট দ্য মিনিষ্ট্ৰি ইটছেল্ফ মিনিষ্ট্ৰিটোৰ বিষয়ে পঢ়িম এই পাৰ্টিকুলাৰ কমাৰ্চ ইণ্ডাষ্ট্ৰি মিনিষ্ট্ৰি তাৰপিছত আমি কিছুমান কি ইনিচিয়েটিভ চাম যোনবিলাক আপুনি ইউজ কৰিব পাৰে when you are writing an answer related to economics or GS tour international relations অ'কে যেনেকৈ আপোনালোকৰ এক্সপৰ্ট পাৰফৰ্মেঞ্চ কি হয় আমি চাম ফৰেন ট্ৰেড পলিচি 2023 এইটো ইম্পৰ্টেণ্ট হয় মই ষ্টাৰ মাৰ্ক দি কৈছোঁ ডিষ্ট্ৰিক্টছ এজ এক্সপৰ্ট হাব স্কিম এইটো চাব পাৰে আপোনালোকে পঢ়িব তাৰপিছত ট্ৰেড ইনফ্ৰাষ্ট্ৰাকচাৰ ফৰ এক্সপৰ্ট স্কিম তাৰপিছত মাৰ্কেট এক্সেছ ইনিচিয়েটিভ স্কিম ইণ্টাৰেষ্ট ইকুৱেলাইজেশ্যন স্কিম তাৰপিছত ৰিমিশ্যন অফ ডিউটিজ এণ্ড টেক্সেছ অন এক্সপৰ্টেড প্ৰডাক্টছ স্কিম গভৰ্ণমেণ্ট ই মাৰ্কেট প্লেচ যাক আমি জেম বুলি কওঁ জেম পৰ্টেল এটা আছে তেনেকুৱা চ' জেমটো ইম্পৰ্টেণ্ট হয় কমন ডিজিটেল প্লেটফৰ্ম ফৰ চাৰ্টিফিকেট অফ অৰিজিন এইটো এটা G20 কথা আমিতো পঢ়িবই লাগিব এবাৰ একো এৰিব নোৱাৰোঁ তাৰপিছত ইণ্ডিয়া পেচিফিক ইকনমিক ফ্ৰেমৱৰ্ক যোনটো হয় ফৰ প্ৰস্পাৰিটি যাক আমি IPEF বুলি কওঁ এইটো ইম্পৰ্টেণ্ট হয় ভাৰত মণ্ডপমো নিউজত আছিলে চ' ইম্পৰ্টেণ্ট হয় ভাৰত মণ্ডপম তাৰপিছত আৰু কি আছে আমাৰ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰিত আমি চাম যেনেকৈ বাণিজ্য ভৱন এইটো ইম্পৰ্টেণ্ট হয় তাৰপিছত নিৰ্য়াত পৰ্টেল এইটো ইম্পৰ্টেণ্ট হয় ইনভেষ্ট ইণ্ডিয়া মেক ইন ইণ্ডিয়া ষ্টাৰ্টআপ ইণ্ডিয়া এইবিলাকতো ইম্পৰ্টেণ্ট হয় আপোনালোকে জানি যিকোনো আনচাৰত আপুনি এড কৰিব পাৰে তাৰপিছত ফাণ্ড অফ ফাণ্ডছ স্কিম এটা আছে ষ্টাৰ্টআপ ইণ্ডিয়া চিড ফাণ্ড স্কিম আছে তাৰপিছত ক্ৰেডিট গেৰেণ্টি স্কিম ফৰ ষ্টাৰ্টআপছ এইটো ইম্পৰ্টেণ্ট হয় তাৰপিছত GI ইণ্ডিকেশ্যনছ ৰেজিষ্ট্ৰি GI এবাৰ নিউজত বহুত আছে আপোনালোকে জানে বহুতখিনি প্ৰডাক্ট অসমৰ পৰাও নৰ্থ ইষ্টৰ পৰাও GI টেগ পাইছে চ' 23-24 সেইকাৰণে ইম্পৰ্টেণ্ট হৈ যায় তাৰপিছত নেশ্যনেল ছিংগল উইণ্ডো ছিষ্টেম পঢ়িব পাৰে PM গতি শক্তি লজিষ্টিক ডিভিজনৰ কথা পঢ়িম এইটো টপিকো ইম্পৰ্টেণ্ট হয় বাইলেটাৰেল আই মিন কঅপাৰেশ্যনৰ কথা যদি চাওঁ ইয়াত ইউ কেন চি ইণ্ডিয়াৰ এবাৰ যদি চাই ইণ্ডিয়া US ৰিলেশ্যন ইম্পৰ্টেণ্ট হয় ইণ্ডিয়া UAE ইম্পৰ্টেণ্ট হয় ঠিক আছে চ' এই দুটা ভালকৈ আমি পঢ়িব লাগিব IRতো অভাৰলেপ হৈ যাব আপোনাৰ কিছুমান কুইক ইভেণ্টছ আমি চাই ল'ম তাৰপিছত মিনিষ্ট্ৰি অফ মাইক্ৰ' স্মল এণ্ড মিডিয়াম এণ্টাৰপ্ৰাইজত MSME মিনিষ্ট্ৰি ভিতৰত কি আছে আমি চাওঁ আহক ইনিচিয়েটিভছ আৰু স্কিমছ যেনেকৈ আপোনালোকৰ মই ইম্পৰ্টেণ্টখিনি আপোনালোকক কৈ যাম আপোনালোকে এইখিনি ষ্টাৰ মাৰ্ক দি যাম আপোনালোকে কাইণ্ডলি এইখিনি লিখি ল'ব ভিডিঅ'টো চাই পিছত যেনেকৈ ইফ ইউ চি এই পাৰ্টিকুলাৰ স্কিমটো PM বিশ্বকৰ্মা দিছ ইজ ইম্পৰ্টেণ্ট প্ৰাইম মিনিষ্টাৰ্ছ এমপ্লয়মেণ্ট জেনেৰেশ্যন গেপ প্ৰগ্ৰেম যোনটো PMEGP বুলি কয় এইটো ইম্পৰ্টেণ্ট হয় ক্ৰেডিট গেৰেণ্টি ফৰ মাইক্ৰ' এণ্ড স্মল এণ্টাৰপ্ৰাইজেছ
আছে সেলফ ৰিলায়েণ্ট ইণ্ডিয়া SRI ফাণ্ড তাৰপিছত মাইক্ৰ' এণ্ড স্মল এণ্টাৰপ্ৰাইজ ক্লাষ্টাৰ ডেভেলপমেণ্ট প্ৰগ্ৰেম আছে তাৰপিছত এই পাৰ্টিকুলাৰ স্কিমটো SFURT S40 যেনেকৈ কয় আপুনি স্ফূৰ্তি চ' স্কিম অফ ফাণ্ড ফৰ ৰিজেনেৰেশ্যন অফ ট্ৰেডিশ্যনেল ইণ্ডাষ্ট্ৰিজ চ' S40টো ইম্পৰ্টেণ্ট হয় এছপায়াৰ প্ৰগ্ৰেমটো ইম্পৰ্টেণ্ট হয় এই স্কিম ফৰ প্ৰমোটিং ইনোভেশ্যন ৰিয়েল ইণ্ডাষ্ট্ৰি এণ্ড এণ্টাৰপ্ৰিনৰশ্বিপ চ' কি পালোঁ আমি PM বিশ্বকৰ্মা স্কিম ইম্পৰ্টেণ্ট হয় PM EGPটো ইম্পৰ্টেণ্ট হয় S40টো ইম্পৰ্টেণ্ট হয় এছপায়াৰটো ইম্পৰ্টেণ্ট হয় তাৰপিছত প্ৰকিউৰমেণ্ট এণ্ড মাৰ্কেট ছাপৰ্ট স্কিম আছে তাৰপিছত নেশ্যনেল ST হাব MSME চেম্পিয়ন স্কিম আছে টেকনলজি চেণ্টাৰ্ছ কণ্ট্ৰিবিউশ্যন আছে এণ্টাৰপ্ৰিনৰশ্বিপ স্কিল ডেভেলপমেণ্ট প্ৰগ্ৰেম আছে এইটো ইম্পৰ্টেণ্ট হয় চাওক প্ৰমোশ্যন অফ MSMEs ইন নৰ্থ ইষ্ট ৰিজন এণ্ড ছিকিম স্কিম চ' যেতিয়া নৰ্থ ইষ্টৰ লগত ৰিলেটেড বা আপোনাৰ আমাৰ নৰ্থ ইষ্ট মিনিষ্ট্ৰীৰ লগত কিবা তেনেকুৱা নৰ্থ ইষ্ট কাউন্সিলৰ লগত ৰিলেটেড হয় বা ডোনাৰ মিনিষ্ট্ৰীৰ লগত ৰিলেটেড হয় ডিপাৰ্টমেণ্ট অফ নৰ্থ ইষ্ট ৰিজনৰ যোনটো ডিপাৰ্টমেণ্ট হয় সেইবিলাক স্কিম ইম্পৰ্টেণ্ট হৈ যায় চ' যিহেতুকে এইটো প্ৰমোশ্যন অফ MSMEs ইন নৰ্থ ইষ্টাৰ্ণ ৰিজন হয় কাৰণে স্কিমটো ইম্পৰ্টেণ্ট হ'ব তাৰপিছত ৰেজিং এণ্ড এক্সেলাৰেটিং MSME পাৰফৰ্মেঞ্চ প্ৰগ্ৰেম ৰেম্প স্কিম আছে এইটো ইম্পৰ্টেণ্ট হয় উদ্যম ৰেজিষ্ট্ৰেশ্যন পৰ্টেল এইটো ইম্পৰ্টেণ্ট হয় MSME এটা ইনিচিয়েটিভ আছে তাৰপিছত নেক্সট আমি চাওঁ আৰু কি আছে যেনেকৈ খাদী এণ্ড গ্ৰাম উদ্যোগ বিকাশ যোজনা কয়েৰ বিকাশ যোজনা তাৰপিছত ৰোজগাৰ যুক্ত গাঁও মিছন সোলাৰ চক্ৰ এইটো চাব পাৰে হানি মিছন প্ৰগ্ৰেম যোনটো হয় এইটো চাব পাৰে হানি মিছনটো আমাৰ বিশেষকৈ অসমত ইউজো হৈ আছে চ' সেইকাৰণে এইটো চাব তাৰপিছত প্ৰজেক্ট পোল্ড এইটো চাব নেশ্যনেল স্মল ইণ্ডাষ্ট্ৰিজ কৰ্পৰেশ্যন তাৰপিছত মহাত্মা গান্ধী ইনষ্টিটিউট ফৰ ৰুৰেল ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন তাৰপিছত ইণ্টাৰনেল কৰ্পৰেশ্যন স্কিম আৰু চেম্পিয়নছ পৰ্টেল ঠিক আছে এইকেইটা আছিলে তাৰপিছত নেক্সট আমি চাম মিনিষ্ট্ৰী অফ ফিচাৰিজ এণ্ড এনিমেল হাজবেণ্ডাৰী ওপৰত প্ৰথমতে আমি পঢ়িম এবাউট দ্য মিনিষ্ট্ৰী ইটছেল্ফ তাৰপিছত ডিপাৰ্টমেণ্ট অফ ফিচাৰিজ কথা অলপ ইণ্ট্ৰডাকশ্যন চাম তাৰপিছত কি ইনিচিয়েটিভছখিনি চাম যেনেকৈ ইম্পৰ্টেণ্ট হয় প্ৰাইম মিনিষ্টাৰ যোনটো প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনা হয় সেইটো ইম্পৰ্টেণ্ট হয় তাৰ উপৰিও যদি চাই ফিচাৰিজ এণ্ড একুৱাকালচাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট ফাণ্ড এটা আছে কিষাণ ক্ৰেডিট কাৰ্ডটো ইম্পৰ্টেণ্ট হয় PM মৎস্য কিষাণ সমৃদ্ধি সহ যোজনা এইটো চাব পাৰে তাৰপিছত মাল্টি মডেল চিভিড পাৰ্ক এটাৰ কনচেপ্ট চাম আমি সাগৰ পৰিক্ৰমা যাত্ৰা গ্লোবেল ফিচাৰিজ কনফাৰেন্স 2023 নেশ্যনেল ফিচাৰ্ছ এইবিলাক এনেই ওপৰৰ পৰা চাব পাৰে বাট দুই তিনিটা স্কিম মই যোনটো ষ্টাৰ মাৰ্ক কৰিছোঁ সেইকেইটা ভালকৈ ডিটেইলছত চাব লিখি ল'ব G20 এগ্ৰিকালচাৰ ৱৰ্কিং গ্ৰুপ এইটো অলপ পঢ়িম আমি তাৰপিছত ৰিপৰ্ট ফুড ডিজিজ মোবাইল এপ আছে আদাৰ ইনিচিয়েটিভছ দেন ইফ ইউ গ' নেক্সট টু ডিপাৰ্টমেণ্ট অফ এনিমেল হাজবেণ্ডাৰী এণ্ড ডেইৰিং তাত কি আছে প্ৰথমতে আপোনাৰ ইম্পৰ্টেণ্ট ইনিচিয়েটিভৰ ভিতৰত যদি চাই ৰাষ্ট্ৰীয় গোকুল মিছন ইম্পৰ্টেণ্ট হয় দেন ডেইৰী প্ৰচেছিং এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট ফাণ্ড তাৰপিছত নেশ্যনেল প্ৰগ্ৰেম ফৰ ডেইৰী ডেভেলপমেণ্ট এইটো ইম্পৰ্টেণ্ট হয় কিছুমান ষ্টেটুটৰী বডিজ আছে এইবিলাক আমি ডিটেইলছত চাম এনিমেল হাজবেণ্ডাৰী আৰু ডেইৰিঙৰ কাৰণে তাৰপিছত নেশ্যনেল লাইফ ষ্টক মিছন এইটো ইম্পৰ্টেণ্ট হয় তাৰপিছত এনিমেল হাজবেণ্ডাৰী ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট ফাণ্ড আছে তাৰপিছত লাইফ ষ্টক হেল্থ এণ্ড ডিজিজ কণ্ট্ৰল প্ৰগ্ৰেম আছে লাইফ ষ্টক চেঞ্চাছ এণ্ড ইণ্টিগ্ৰেটেড চেম্পল ছাৰ্ভিচ স্কিম এনিমেল হেল্থ ছাপৰ্ট স্কিম ফৰ ওৱান হেল্থ ঠিক আছে এইখিনি হ'ল চ' এইখিনি আছিলে আপোনালোকৰ যদি চাই ইম্পৰ্টেণ্ট তাৰপিছত ইয়াৰ পৰাতো ডাইৰেক্ট ষ্টাৰ্ট হৈ গৈছে এক্সপ্লেনেশ্যনখিনি ঠিক আছে চ' প্ৰথমতে আমাৰ ইয়াত যদি চাওঁ ছ'চিয়েল ৱেলফেয়াৰত কি আমি ইম্পৰ্টেণ্ট হয় ষ্টেটৰী প্ৰভিজনছখিনি ইম্পৰ্টেণ্ট হয় শ্ৰেষ্ঠা আৰু অজয় নমস্তে এইকেইটা অ'কে চ' চাই যাওঁ আহক চ' when we talk about this প্ৰথমতে আমি মিনিষ্ট্ৰী অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্টৰ কথা কওঁ এবাউট দিছ মিনিষ্ট্ৰী কি হৈছিলে দিছ মিনিষ্ট্ৰী ৱাজ ইজৰাইল মানে আগতে তাক মিনিষ্ট্ৰী অফ ৱেলফেয়াৰ বুলি জনা হৈছিলে পিছত তাৰ ৰিনেমিং কৰিলে আৰু মিনিষ্ট্ৰীটোৰ নাম কি হ'ল মিনিষ্ট্ৰী অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট তাৰপিছত 1985-86ত কি হ'ল এই পাৰ্টিকুলাৰ যোনটো মিনিষ্ট্ৰী অফ ৱেলফেয়াৰ আছিলে ঠিক আছে সেইটো কি হ'ল দুটা ভাগ হৈ গ'ল মানে দুটা ভাগত স্প্লিট হৈ গ'ল বাইফাৰ্কেট হোৱা মানে কি স্প্লিট হৈ যায় আৰু বাইফাৰ্কেট হোৱাৰ পিছত কি হ'লে হ'ল এটা ডিপাৰ্টমেণ্ট অফ উইমেন হ'ল এটা ডিপাৰ্টমেণ্ট অফ উইমেন হ'ল আৰু এটা ডিপাৰ্টমেণ্ট অফ চাইল্ড ডেভেলপমেণ্ট ঠিক আছে উইমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট এটা হৈ গ'ল ছেপাৰেটলি উইমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট আৰু এটা হ'ল ডিপাৰ্টমেণ্ট অফ ৱেলফেয়াৰ ঠিক আছে চ' মনত ৰাখিব প্ৰথমতে কি আছিলে মিনিষ্ট্ৰী অফ ৱেলফেয়াৰ আছিলে তাৰপিছত এই মিনিষ্ট্ৰী টু 1985-86ত বাইফাৰ্কেট হ'ল দুটা ডিপাৰ্টমেণ্ট বনালে এটা হ'ল ডিপাৰ্টমেণ্ট অফ উইমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট আৰু এটা হ'ল আপোনালোকৰ ডিপাৰ্টমেণ্ট অফ ৱেলফেয়াৰ অ'কে তাৰপিছত আকৌ 1998ত কি হ'ল এইটোতো 85-86ৰ কথা 1998ত কি হ'ল এই মিনিষ্ট্ৰীটো আকৌ তাৰ নামটো চেঞ্জ হ'ল আগতে কি আছিলে মিনিষ্ট্ৰী অফ আমি ৱেলফেয়াৰ বুলি কৈছিলোঁ তাক হয়নে এতিয়া নামটো হৈ গ'ল মিনিষ্ট্ৰী অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট তাৰপিছত আকৌ এই মিনিষ্ট্ৰী অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট যদি চাই আকৌ কি হ'ল এই মিনিষ্ট্ৰীটোৰ দুটা ডিপাৰ্টমেণ্ট বনালে চ' আপোনালোকে জানে পিছত উইমেনৰ যোনটো হয় উইমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট এইটো আগতে ডিপাৰ্টমেণ্ট আছিলে আণ্ডাৰ ডিপাৰ্টমেণ্ট অফ মিনিষ্ট্ৰী অফ ৱেলফেয়াৰ পিছত মিনিষ্ট্ৰী অফ ৱেলফেয়াৰটো কি হ'ল মিনিষ্ট্ৰী অফ
social justice and empowerment হ'ল আৰু এই যোনটো women and child development যোনটো আছিলে ডিপাৰ্টমেণ্ট সেইটো এটা বেলেগ মিনিষ্ট্ৰি হৈ গ'ল আমি তাক মিনিষ্ট্ৰি অফ women and child development বুলি কওঁ এতিয়া আৰু যোনটো অৰিজিনেল ডিপাৰ্টমেণ্ট আছিলে সেইটোতো আমি চালোৱেই আই মিন অৰিজিনেল মিনিষ্ট্ৰিটো মিনিষ্ট্ৰি অফ যোনটো ৱেলফেয়াৰ আছিলে সেইটোৰ নাম কি হ'ল 1998ত তাক মিনিষ্ট্ৰি অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট কৰিলে আৰু এতিয়া এই পাৰ্টিকুলাৰ মিনিষ্ট্ৰিটো ছ'চিয়েল জাষ্টিছ অফ এম্পাৱাৰমেণ্টত যদি চাওঁ আকৌ দুটা ডিপাৰ্টমেণ্ট পিছত সিহঁতে নতুনকৈ বনাইছিলে এটাৰ নাম ৰাখিলে ডিপাৰ্টমেণ্ট অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট যাক কয় সামাজিক ন্যায় এণ্ড অধিকাৰিতা বিভাগ আৰু এটা ডিপাৰ্টমেণ্ট অফ এম্পাৱাৰমেণ্ট অফ পাৰ্চন উইথ ডিজেবিলিটিজ অৰ দিব্যাংজন ঠিক আছে চ' ভালকৈ বুজি লৈছে এতিয়া কথাটো এতিয়া আমি আগবাঢ়ো তেন্তে চাওক কি ইনিচিয়েটিভছৰ কথা যদি চাওঁ এই পাৰ্টিকুলাৰ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্টৰ কথা মিনিষ্ট্ৰিটোৰ চ' ইয়াত কি ইনিচিয়েটিভছ কেনেকৈ আছে যিহেতুকে দুটা ডিপাৰ্টমেণ্ট আছে এটা ডিপাৰ্টমেণ্ট কি হয় আপোনালোকৰ এই মিনিষ্ট্ৰিটোৰ ভিতৰত ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট ডিপাৰ্টমেণ্ট এটা হ'ল আপোনালোকে এম্পাৱাৰমেণ্ট অফ PWD চ' ইয়াৰ ভিতৰত যদি আমি চাওঁ যেনেকৈ আপোনাৰ কিছুমান স্কিম আছে এই পাৰ্টিকুলাৰ ডিপাৰ্টমেণ্টৰ ভিতৰত যেনেকৈ নমস্তে স্কিম PM যশস্বী PM অজয় PM শ্ৰেষ্ঠ ঠিক আছে PM দক্ষ তেনেকৈ কিছুমান এক্ট আছে যেনেকৈ ট্ৰেন্সজেণ্ডাৰ্ছ পাৰ্চনছ প্ৰটেকশ্যন অফ ৰাইটছ যোনটো এক্ট হয় 2019 তাৰপিছত নশামুক্ত ভাৰত অভিযান স্মাইল ট্ৰেন্সজেণ্ডাৰৰ কাৰণে এণ্ডাৰলাইন ঠিক আছে এইবিলাক আপোনাৰ স্কিমছ এণ্ড যোনবিলাক প্ৰগ্ৰেম ইনিচিয়েটিভ হয় আণ্ডাৰ দিছ পাৰ্টিকুলাৰ ডিপাৰ্টমেণ্ট এতিয়া এই মিনিষ্ট্ৰিটোৰ ভিতৰত আৰু এটা ডিপাৰ্টমেণ্ট আছে এই ডিপাৰ্টমেণ্টৰ ভিতৰত কি কি স্কিমছ আছে যেনেকৈ ADIP স্কিম আছে ৰাষ্ট্ৰীয় বায়োশ্ৰী যোজনা আছে দিব্য কলা শক্তি প্ৰগ্ৰেম আছে নেশ্যনেল ৰিজনেল কালচাৰেল ইভেণ্ট আছে কম্প'জিট ৰিজনেল চেণ্টাৰ CRC বুলি কয় এইকেইটা আছে ঠিক আছে বৰ্তমান যদি আমি চাওঁ হু ইজ দ্য মিনিষ্টাৰ অফ দিছ পাৰ্টিকুলাৰ মিনিষ্ট্ৰি ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্টৰ মিনিষ্টাৰ কোন হয় ইউনিয়ন মিনিষ্টাৰ ডক্টৰ বীৰেন্দ্ৰ কুমাৰ এতিয়া আমি চাই যাম স্কিমখিনি পটাপট প্ৰথমতে আমি ষ্টেটুটৰী প্ৰভিজনছখিনি চাওঁ এই পাৰ্টিকুলাৰ ডিপাৰ্টমেণ্টৰ লগত জড়িত ষ্টেটুটৰী প্ৰভিজনছ কি কি আছে চ' যেনেকৈ চাই প্ৰটেকশ্যন অফ চিভিল ৰাইটছ এক্ট 1955 আপোনালোকে জানে এটা পাৰ্টিকুলাৰ এক্ট আছিলে প্ৰটেকশ্যন অফ চিভিল ৰাইটছ এক্ট 1955 চ' সেইটোৱে ষ্টেটুট প্ৰভাইড কৰে তাৰ উপৰি যদি চাওঁ কিছুমান এক্ট যেনেকুৱা শিডিউল কাষ্ট এণ্ড শিডিউল ট্ৰাইব প্ৰিভেনশ্যন অফ এট্ৰচিটিজ এক্ট আছে 1989 ঠিক আছে টু প্ৰিভেণ্ট দ্য এট্ৰচিটিজ এণ্ড হেড ক্ৰাইমছ এগেইনষ্ট দ্য STs এণ্ড SCs তাৰপিছত নেশ্যনেল হেল্পলাইন এগেইনষ্ট এট্ৰচিটিজ NHAA যোনটো এটা টোল ফ্ৰী নাম্বাৰ হয় 14566 তাৰপিছত প্ৰহিবিশ্যন অফ এমপ্লয়মেণ্ট এজ মেনুৱেল স্কেভেঞ্জাৰ্ছ এণ্ড দ্য ৰিহেবিলিটেশ্যন এক্ট 2013 চ' এই তিনিটা এক্ট আপোনালোকে লিখি ল'ব দিছ আৰ ৰিলেটেড টু লাইক শিডিউল ক্লাছৰ কাৰণে যোনখিনি মানে ষ্টেটুটৰী প্ৰভিজনছ আছে এতিয়া আমি চাম এটা এটাকৈ যোনখিনি আপোনালোকৰ আই মিন যোনখিনি আমি স্কিমছখিনি আছিলে ইম্পৰ্টেণ্ট স্কিমছখিনি যেনেকৈ প্ৰথম স্কিমটোৰ নাম কি হয় শ্ৰেষ্ঠ স্কিম চ' শ্ৰেষ্ঠ ফুল ফৰ্ম কি হয় স্কিম ফৰ ৰেচিডেঞ্চিয়েল এডুকেশ্যন ফৰ ষ্টুডেণ্টছ ইন হাই স্কুলছ ইন টাৰ্গেটেড এৰিয়াছ তাৰ অবজেক্টিভটো কি হয় চাওক প্ৰথম কথা চ' শ্ৰেষ্ঠ স্কিম যিহেতুকে ইম্পৰ্টেণ্ট স্কিমৰ ভিতৰত পৰে তাৰ অবজেক্টিভ যদি চাই তাৰ অবজেক্টিভ হ'ল টু provide quality education and opportunities to the poorest SC students as per the constitutional mandate ঠিক আছে চ' যোনখিনি poorest of the poor যোনখিনি আপোনালোকৰ শিডিউল কাষ্টৰ ষ্টুডেণ্ট হয় সিহঁতক কোৱালিটি এডুকেশ্যন প্ৰভাইড কৰা তাৰ মেইন অবজেক্টিভ হয় আৰু ষ্টুডেণ্টছখিনি কোন ক্লাছৰ ভিতৰত হ'ব লাগিব ক্লাছ 9 to 12ৰ ভিতৰত হ'ব লাগিব আৰু যাৰ পেৰেণ্টেল যোনটো এনুৱেল ইনকাম হয় ডেট শুড বি আপ টু মেক্সিমাম 2.5 লাখছৰলৈকে হ'ব পাৰে ঠিক আছে পাৰ এনাম মানে এই স্কিমটো কাৰ কাৰণে হয় আকৌ কৈছোঁ ফৰ দ'জ SC ষ্টুডেণ্টছ যোনবিলাক আপোনালোকৰ ক্লাছ 9 to 12ৰ ভিতৰত পৰে আৰু সিহঁতৰ পেৰেণ্টেল ইনকাম যদি আপোনাৰ পেৰেণ্টছৰ যদি দুইজনৰে মিলাই পেলাই ইনকাম এনুৱেল ইনকাম যদি 2.5 লাখছতকৈ তলত হয় বা 2.5 লাখছ হয় বা তাতকৈ তলত হয় তেতিয়াহে সিহঁতে এই স্কিমটোৰ কাৰণে এলিজিবল হ'ব এতিয়া চিলেকশ্যন কেনেকৈ হয় চিলেকশ্যন হয় থ্ৰু এন নেশ্যনেল এণ্ট্ৰেঞ্চ টেষ্ট চাওক এতিয়া এনেকুৱা নহয় যে চবেই পাই যাব চ' 9 to 12ৰ ভিতৰত যোনখিনি ষ্টুডেণ্টছ হয় সিহঁতৰ NTA নেশ্যনেল টেষ্টিং এজেঞ্চিয়ে কি কৰে এটা পৰীক্ষা পাতে নেশ্যনেল এণ্ট্ৰেঞ্চ টেষ্ট কয় ঠিক আছে চ' যোনখিনি কোৱালিফাই কৰে এই পৰীক্ষাটোত সিহঁতে কি হ'ব এই স্কিমটোৰ কাৰণে এলিজিবল হৈ যায় এতিয়া প্ৰজেক্ট টাইপছ কেনেকুৱা মানে এই স্কিমটোৰ আণ্ডাৰত আপোনাৰ কেনেকুৱা স্কুলছ এণ্ড কেনেকুৱা মানে প্ৰজেক্টছখিনি কভাৰ কৰে যেনেকৈ ৰেচিডেঞ্চিয়েল স্কুলছবিলাকৰ আণ্ডাৰত সেইবিলাক কভাৰ হ'ব যদি নন ৰেচিডেঞ্চ স্কুলছ হয় সেইবিলাকো এলিজিবল হয় সিহঁতৰ ষ্টুডেণ্টছখিনি এপ্লাই কৰিব পাৰিব চ' হোষ্টেলছ ফৰ প্ৰাইমেৰী এণ্ড ছেকেণ্ডেৰী ষ্টুডেণ্টছৰ কাৰণেও চ' যোনবিলাক থাকে হোষ্টেলত সিহঁতৰ কাৰণেও সিহঁতো এলিজিবল হ'ব ঠিক আছে প্ৰাইমেৰী ছেকেণ্ডেৰী যোনবিলাক ষ্টুডেণ্টছ আছে সিহঁতো এলিজিবল হ'ব চ' অভাৰঅল যদি চাই এই স্কিমটোৰ লাভ কি হয় আপোনাক কৈছোঁ যে আপোনালোকৰ যোনখিনি লাইক ইকনমিকেলি ধৰক চেলেঞ্জ SC ষ্টুডেণ্টছ হয় ঠিক আছে সিহঁতে এটা এণ্ট্ৰেঞ্চ টেষ্ট দি পেলাই NTA কণ্ডাক্ট কৰা যোনটো এণ্ট্ৰেঞ্চ টেষ্ট হয় সেইটোৰ থ্ৰুৱেদি সিহঁতে এই স্কিমটোত এলিজিবিলিটি পায় আৰু চ' এলিজিবল হৈ পেলাই তাহাঁতসকলে সেই স্কিমটো লাভ ল'ব পাৰে ঠিক আছে ইটছ PM অজয় স্কিম PM অজয় স্কিমৰ কথা দেখিছে ফুল ফৰ্মটো দেখিছে অনুসূচিত জাতি অভ্যুদয় যোজনা চ' লঞ্চ কৰিছিল লঞ্চ ইয়েৰবিলাক মনত ৰাখিব 2021-22
আৰু এই স্কিমটো যদি চাই কেনেকৈ বনাইছে চাওক PM অজয় স্কিমটো বনাইছে আগৰ তিনিটা স্কিম আছিলে এই তিনিটা স্কিমক মিলাই পেলাই এটা সিঙ্গল স্কিম কৰিছে ইউনিফাইড সো তিনিটা আগৰ ইষ্টফাইল স্কিম কি আছিলে যেনেকৈ প্ৰধানমন্ত্ৰী আদৰ্শ গ্ৰাম যোজনা আপোনালোকে শুনিছে এই স্কিমটোৰ কথা সো আদৰ্শ গ্ৰাম যোজনা সেন্ট্ৰেল স্পেশাল এসিস্টেন্স দিয়া হৈছিলে টু শিডিউল কাষ্ট সাব প্লেন ঠিক আছে আৰু বাবু জগজীৱন ৰাম ছাত্ৰাবাস যোজনা সো এই তিনিটা স্কিম মিলাই পেলাই এটা সিঙ্গল স্কিম বনালে PM অজয় বুলি আৰু এইটো লঞ্চ কৰিছে 2021-22 তাৰ অবজেক্টিভস কি হয় আমি চাওঁ যদি ইয়াত প্ৰথম অবজেক্টিভ কি হয় টু ৰিডিউস পভাৰ্টি অফ দ্য SC কমিউনিটিজ সেকেন্ড টু প্ৰভাইড সোশিও ইকনমিক ডেভেলপমেন্টাল ইন্ডিকেটৰ্স to increase literacy and encourage enrollment of the SCs in schools and higher education institutes. Eta others gram ki hoy sauk others gram to ensure integrated development of SC majority villages with adequate infrastructure and to release the objectives of the scheme. Sauk others gram mane ki hoy so ekhon particular village ase dhorok ine to amar normal sob village hoy কিন্তু এখন পার্টিকুলার ভিলেজত কি হয় SC পপুলেশন বহুত বেশি আছে ধৰক সো এই ভিলেজ খনক আদার্স গ্রাম হিসাবে এডপ্ট কৰা হয় ঠিক আছে এতিয়া যদি আমি চাওঁ স্কলারশিপ স্কিমস যদি আমি আৰু চাওঁ তেনেকে সো এতিয়া স্কলারশিপ স্কিমস ব্লক আপোনাৰ যেনেকে প্ৰি মেট্ৰিক স্কলারশিপ স্কিম দিয়া হয় SC ব্লকক পোস্ট মেট্ৰিক স্কলারশিপ দিয়া হয় SC ব্লকক ঠিক আছে SC স্টুডেন্টস ব্লকক তাৰপিছত শ্ৰেয়াস নামৰ এটা স্কিম আছে ঠিক আছে ফৰ হায়াৰ এডুকেশন ফৰ ইয়ং এচিভাৰ স্কিম সো শ্ৰেয়াস যোনটো স্কিম হয় সেইটো কিহৰ কাৰণে হয় for like higher education of India any to pre metric or post metric scholarship dia SC student কিন্তু কোনোবা যদি ডিগ্ৰী বা তেনেকে পোস্ট গ্ৰেজুৱেচন কৰিব বিচাৰে so they are eligible to take the benefits on the Shreya scheme তাৰপিছত national fellowship scheme আছে তাৰ ভিতৰত এই Shreya scheme ভিতৰত national overseas scholarship scheme আছে free coaching দিয়া হয় for SCs and OBCs ঠিক আছে so these are some of the schemes তাৰপিছত namaste নামৰ এটা scheme আছে this is about the national যদি ফুল ফর্ম টু চাই ন্যাশনাল অ্যাকশন ফর মেকানাইজড স্যানিটেশন ইকোসিস্টেম ওকে সো এটা চাওক স্কিম লঞ্চ ইয়াৰ আৰু স্কিমটো টাইপ কি হয় সেইটো ইম্পৰ্টেণ্ট হয় সো এই স্কিমটো নমস্তে স্কিমটো 2022 আহিছিলে আৰু ইটস সেন্ট্রাল সেক্টৰ স্কিম সেন্ট্রাল সেক্টৰ স্কিম মানে আপোনালোকে জানি যে 100% ফান্ডিং সেন্ট্রাল গভৰ্ণমেণ্টে দিয়ে সেন্ট্রালি স্পন্সৰ স্কিম মানে কি হয় ধৰক আপোনাৰ 90% ষ্টেট সেন্ট্রাল গভৰ্ণমেণ্টে দিব আৰু ষ্টেট গভৰ্ণমেণ্টে দিব আৰু centrally sponsored scheme এনেকুৱা হয় স্টেট যেনেকে নর্থ স্পেশাল স্টেট যেনেকে নর্থ ইস্টার্ন স্টেটস ব্লক বা শিডিউল স্টেট ঠিক আছে বা নর্থ ইস্টার্ন জম্মু এন্ড অল সো তাত যদি চাই আপোনালোকৰ সো ৰেশিওটো হয় আই মিন সৰি ইয়াত যদি চাই মইতো জাস্ট এ মিনিট এইখিনিতে অকমান মই ইয়াত দেখাই আছো আকৌ so if you see centrally sponsored central sector scheme or centrally sponsored so central sector scheme কি হয় আপোনাৰ central sector scheme আপোনাৰ 100% সেন্ট্রাল গভর্নমেন্টে দিয়ে ঠিক আছে সেন্ট্রাল গভর্নমেন্টে দিয়ে আৰু যোনটো আপোনাকৰ আই মিন সেন্ট্রাল সেক্টৰ স্কিম আৰু সেন্ট্রালি স্পন্সৰ্ড স্কিম যদি চাই তাত আপোনাৰ কি হয় ইউজুৱেলি সেন্টাৰে প্ৰভাইড কৰে 60% ফান্ডিং আৰু ষ্টেটে প্ৰভাইড কৰিব 40% ফান্ডিং ঠিক আছে বাট যদি স্পেশাল ক্যাটেগরি স্টেটস হয় সিহঁতক সেন্টাৰে 90% দিয়ে আৰু ষ্টেটে অনলি 10% দিলে হয় মানে যোনটো খৰচা হ'ব ধৰক এতিয়া যদি প্ৰজেক্ট এটাৰ দাম 100 টকা হয় ধৰক ঠিক আছে যদি নর্মাল স্টেট হয় যদি স্পেশাল ক্যাটেগরি স্টেট নহয় আর্টিকেল 371 এর ভিতৰত নপৰে ইহঁতে সো তেনেকুৱা স্টেট ব্লকক সেন্টাৰে কি কৰে 100 টকাৰ ভিতৰত 60 টকা খৰচাটো সেন্টাৰে দিব আৰু ষ্টেটে নিজে 40 টকা নিজৰ পকেটৰ পৰা খৰচ কৰিব লাগিব কিন্তু যদি ষ্টেটখন কি হয় লাইক স্পেশাল ক্যাটেগরি স্টেটত পৰে আর্টিকেল 371 এর ভিতৰত যোনখিনি মেনশন আছে তেতিয়া আপোনাৰ 90 रुपीस লকে পইচাটো কোনে দিব সেন্টাৰে দিব সো ষ্টেটে অনলি 10% খৰচ কৰিলে হ'ল যদি প্ৰজেক্টৰ দাম 100 টকা হয় ঠিক আছে সো মন ৰাখিব এইটো এটা অৰিজিনাল কথা যদি চাও নমস্তে স্কিমৰ তেতিয়ালে সেলফ এমপ্লয়মেন্ট স্কিম ফৰ ৰিহেবিলিটেশন অফ ম্যানুয়াল স্কেভেঞ্জাৰ্স যোনটো আসলে অৰিজিনাল স্কিমটোৰ নাম এটোকে মডিফাই কৰি নামটো নমস্তে বনোৱা হৈছিল ঠিক আছে aim কি হয় to provide alternate livelihood support and entitlement to reduce their vulnerabilities so alternate livelihood support মানে কি হতে ধৰক মেইন কিবা এটা তো নিজৰ আই মিন সোর্স অফ ইনকাম থাকে সো সাফাই কৰ্মচাৰীখিনি কাৰণে হয় একচুয়ালি টু ঠিক আছে সো হিহতক মেকানাইজ স্যানিটেশন মানে প্রভাইড কৰিব টুলস প্রভাইড কৰে ইয়াত ঠিক আছে সো এটা আমি গম পাম কি হয় বস্তুটো এটা চাওক আৰু এই স্কিমটো মন ৰাখিব যদিও এটো সেন্ট্রাল সেক্টৰ স্কিম হয় বাট স্টিল ইট ইজ এ কোলাবোরেটিভ জয়েন্ট কোলাবোরেটিভ scheme of two central ministries এটা হল Ministry of Social Justice and Empowerment Ministry of Housing and Urban Affairs লগত মিলি কৰে কাৰণ কিয় ইয়াত আপোনাৰ ক্লিনলিনেছ লগত জড়িত হয় সো হাউসিং এন্ড আরবান এফেয়ার্স ইয়াত আহি যায় কাৰণে এটা চাওক ইমপ্লিমেন্টেশন এজেন্সি এই যোনটো নাম ইমপ্লিমেন্ট কৰে হয় এটো ইমপ্লিমেন্ট কৰে
চেন্ট্ৰেল মিনিষ্ট্ৰিজবিলাকে উইথ দ্য হেল্প অফ এ পাৰ্টিকুলাৰ বডি, ঠিক আছে। তাৰ নামটো কি হয়, নেশ্যনেল চাফাই কৰ্মচাৰী ফাইনেন্স এণ্ড ডেভেলপমেণ্ট কৰ্পৰেশ্যন, শ্বৰ্টত NSKFDC। অবজেক্টিভ কি হয়, টু প্ৰভাইড ছেফটি এণ্ড ডিগনিটি অফ চেনিটেশ্যন ৱৰ্কাৰ্ছ ইন আৰ্বান ইণ্ডিয়া। আৰ্বান ইণ্ডিয়াৰ যোনবিলাক আপোনালোকৰ চেনিটেশ্যন ৱৰ্কাৰ্ছ আছে, যোনে ধৰক এতিয়া আপোনালোকৰ ধৰক যেনেকৈ ইয়াত চাওক নমস্তে স্কিমটোৰ কাৰণে কোনবিলাক ইলিজিবল হয়। ফৰ এক্সাম্পল চাফাই কৰ্মচাৰী যোনবিলাক আছে, ঠিক আছে, সিহঁতে ইলিজিবল হয়। তাৰপিছত যোনবিলাকে ধৰক আপোনালোকৰ ছেফটি টেংকবিলাক চাফা কৰে, হয়নে? চ' আমাৰ যোনবিলাক ছেফটি টেংক থাকে ঘৰৰ পিছফালে এইবিলাক চাফা কৰে। চ' অল দিজ আৰ আণ্ডাৰ দ্য চেনিটেশ্যন ৱৰ্কাৰ্ছ, চাফাই কৰ্মচাৰীজ। চ' সিহঁতৰ চাওক এতিয়া অবজেক্টিভটো কি হয়, টু ৰিকগনাইজ চেনিটেশ্যন ৱৰ্কাৰ্ছ এজ ওৱান অফ দ্য কি কণ্ট্ৰিবিউটাৰ্ছ ইন দ্য মেইনটেনেন্স অফ চেনিটেশ্যন ইনফ্ৰাষ্ট্ৰাকচাৰ, হয়নে? চ' তেখেতসকল নহ'লে আমাৰ চেনিটেশ্যন ইনফ্ৰাষ্ট্ৰাকচাৰ ভাঙি যাব, হয়নে? চ' দে আৰ ভেৰি ইম্পৰ্টেণ্ট এণ্ড কি কণ্ট্ৰিবিউটাৰ্ছ টু আৱাৰ ছ'চাইটি। তাৰ উপৰিও টু প্ৰভাইড দেম ছাষ্টেইনেবল লাইভলিহুড আৰু টু এনহেন্স অকুপেশ্যনেল ছেফটি থ্ৰু কেপাচিটি বিল্ডিং এণ্ড ইম্প্ৰুভ এক্সেছ টু ছেফটি মেচিনছ। সিহঁতে আগতে মেনুৱেল স্কেভেঞ্জাৰিং হৈছে, আপোনালোকে জানে, হাতেৰে উঠাই এইবিলাক বস্তু। এতিয়া লাহে লাহে মেকানাইজড চেনিটেশ্যন টুলছবিলাক প্ৰভাইড কৰিছে গভৰ্ণমেণ্টে সেইকাৰণে লাহে লাহে, ঠিক আছে। তাত হয়তো ইহঁতক যোনটো এই ইমপ্লিমেণ্টিং এজেঞ্চি আছে সিহঁতৰ থ্ৰুৱেদি কিছুমান মেকানাইজড টুলছ কিট তেনেকৈ প্ৰভাইড কৰে, ঠিক আছে, টু মেইনটেইন হাইজিন এণ্ড এজ ৱেল এজ মানে মেনুৱেলি কৰাতকৈ তেনেকুৱা মেচিনছ থ্ৰুৱেদি কৰিলে অলপমান মানে বস্তুবিলাক ভাল হয়, ঠিক আছে। এতিয়া তাৰ উপৰিও যদি আমি ইয়াতে চাওঁ কেইটামান পাৰ্টিকুলাৰ অৰ্গেনাইজেশ্যন বা কমিশ্যনছ, শ্বিডিউল কাষ্টৰ কাৰণে কেইটামান কমিশ্যনৰ কথা যদি চাওঁ, যেনেকৈ আমাৰ নেশ্যনেল শ্বিডিউল কাষ্ট ফাইনেন্স এণ্ড ডেভেলপমেণ্ট কৰ্পৰেশ্যন আছে আপোনালোকৰ। তাৰপিছত নেশ্যনেল চাফাই কৰ্মচাৰী ফাইনেন্স এণ্ড ডেভেলপমেণ্ট কৰ্পৰেশ্যন আছে, যোনটো 1997ত আহিছিলে আৰু তাক বনোৱা হৈছিলে আণ্ডাৰ দ্য ছেকশ্যন 25 অফ দ্য কোম্পানীজ এক্ট, 1956ৰ যোনটো কোম্পানীজ এক্ট হয়, ঠিক আছে। পিছত এইটো 2013 এটা আহে, এইটো বেলেগ হয়, ঠিক আছে, সেইটো মানে নেক্সটটো হয় আৰু। চ' পুৰণি যোনখন কোম্পানীজ এক্ট আছিল 1956ৰ, তাৰ ছেকশ্যন 25ৰ মতে আপোনাৰ 1997ত এই পাৰ্টিকুলাৰ NSKFDC এই পাৰ্টিকুলাৰ কমিশ্যনটো বা ইনষ্টিটিউটটো বনোৱা হয়। তাৰ উপৰিও কৰ্মচাৰী ফৰ চাফাই কৰ্মচাৰী NCSK এটা আছে, 1994ত বনাইছিলে আণ্ডাৰ দ্য NCSK এক্ট, আৰু এটা নন ষ্টেটুটৰী বডি হয়। তাৰপিছত ডক্টৰ আম্বেদকাৰ ফাউণ্ডেশ্যন এটা আছে, ৰাইট, উইচ ইজ ছেট আপ ইন 1992 under the Registration of Societies Act 1860 and fully funded by Government of India. Center of Excellence আছে for coaching students for civil services exam, ঠিক আছে। এইটো ইম্পৰ্টেণ্ট হয়, যোনখিনি SC ষ্টুডেণ্ট হয় শ্বিডিউল কাষ্টৰ, সিহঁতৰ কোচিঙৰ কাৰণে আপোনাৰ ডক্টৰ আম্বেদকাৰ চেণ্টাৰ অফ এক্সেলেঞ্চ আছে, যাক DACE বুলি কওঁ আমি। এটা ফ্ৰী কোচিং প্ৰভাইড কৰা হয় ফৰ ষ্টুডেণ্টছ অফ শ্বিডিউল কাষ্ট। ডক্টৰ আম্বেদকাৰ ইণ্টাৰনেশ্যনেল চেণ্টাৰ আছে, 2017ত এষ্টাব্লিছ হৈছিলে ইন নিউ দিল্লী, আৰু দিছ এ চেণ্টাৰ অফ এক্সেলেঞ্চ ফৰ ৰিচাৰ্চ এণ্ড পলিচি মেকিং ইন দ্য ফিল্ড অফ ছ'চিঅ' ইকনমিক ট্ৰান্সফৰ্মেশ্যন। তাৰ উপৰি যদি চাই, ওপৰতে মই এটা নেশ্যনেল শ্বিডিউল কাষ্ট ফাইনেন্স এণ্ড ডেভেলপমেণ্ট কৰ্পৰেশ্যনৰ কথা কৈছিলোঁ, এইটো ক্ৰিয়েট কৰা হৈছে, ঠিক আছে, ফুল্লি আণ্ডাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া হয় প্ৰথম কথা, আৰু ছেকেণ্ডলি ইট ৱাজ ক্ৰিয়েটেড আণ্ডাৰ দ্য ছেকশ্যন 8 অফ দ্য কোম্পানীজ এক্ট 2013। ইয়াৰ ফাংচন কি হয়, টু ফাইনেন্স ফেচিলিটেট এণ্ড মবিলাইজ ফাণ্ডছ ইকনমিক এম্পাৱাৰমেণ্টৰ কাৰণে, ঠিক আছে। চ' যোনবিলাক ধৰক আপোনালোকৰ ৰুৰেল বা আৰ্বান এৰিয়াত থকা যোনখিনি ধৰক আপোনাৰ বেকৱাৰ্ড ক্লাছৰ মানুহ হয়, যাৰ আপোনাৰ এনুৱেল ইনকাম 3 লাখতকৈ কম হয়, চ' তেখেতসকলৰ কাৰণে কি কৰে, সিহঁতে তাত মানে ফাণ্ড প্ৰভাইড কৰে, ফাইনেন্সিং কৰে, সিহঁতক কিবা যদি কাম কৰে ফেচিলিটেট কৰে, সিহঁতক কিছুমান সুবিধা দিয়ে, ৰাইট। চ' দিজ আৰ চাম দ্য কমিশ্যনছ অফ ইনষ্টিটিউটছ ফৰ শ্বিডিউল কাষ্ট। নেক্সট এতিয়া আমি এইখিনি শ্বিডিউল কাষ্টখিনি হৈ গ'ল আমাৰ শ্বিডিউল কাষ্ট বা শ্বিডিউল ক্লাছ যি কয় ইনিচিয়েটিভছ। এতিয়া নেক্সট আমি বেকৱাৰ্ড ক্লাছখিনি চাম। তাত আছিলে আপোনাৰ ইম্পৰ্টেণ্টখিনি মই আকৌ এবাৰ দেখাই দিছোঁ ইয়াতে ওপৰত যদি চাই। চ' ইয়াত আমি কোনখিনি পঢ়িম এইখিনি দেখাই দিছোঁ। চ' দুটাই স্কিম আছে, যশস্বী আৰু NBCFTC, ঠিক আছে। চ' চাওক, প্ৰথমতে আমাৰ ইয়াত যোনটো PM যশস্বী স্কিম হয়, চ' PM যশস্বী স্কিমৰ ফুল ফৰ্ম কি হয়, PM য়ং এচিভাৰ্ছ স্কলাৰশ্বিপ এৱাৰ্ড স্কিম ফৰ ভাইব্ৰেণ্ট ইণ্ডিয়া। চ' ইয়াত কি হয়, আপোনালোকৰ যোনখিনি OBC বা ইকনমিকেলি বেকৱাৰ্ড ছেকশ্যন আছে, EBC বা DNT ডিনটিফাইড ট্ৰাইবৰ ৰিলেটেড যোনখিনি সিহঁতৰ বেকগ্ৰাউণ্ড থকা ষ্টুডেণ্টছ হয়, ঠিক আছে, সেইসকলৰ স্পেচিয়েলি ফ্ৰম ক্লাছ 9 to 12 যদি গভৰ্ণমেণ্ট স্কুলত পঢ়ি আছে তেখেতসকলক শ্বৰ্ট লিষ্ট কৰা হয় ফৰ দ্য PM যশস্বী স্কিম। আৰু ইমপ্লিমেণ্ট কেনেকৈ কৰে, থ্ৰু দ্য নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল। ইফ ইউ গ' টু দ্য নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল, আপুনি PM যশস্বী কথা তাত পূৰা ডিটেইলছত গম পাব পাৰে। চ' পাৰ্টিকুলাৰলি যোনবিলাক OBC, EBC আৰু DNT ষ্টুডেণ্টছ হয়, চ' সেই তেখেতসকলে 9 to 12 যদি বিলং কৰে, দে কেন এপ্লাই ফৰ দ্য যশস্বী স্কিম, ঠিক আছে। তাত কি হয়, মনত ৰাখিব, এই স্কিমত যিমান আবেদন কৰিব, যিমানখিনি এপ্লিকেশ্যন আহিব, তাৰে 30% অফ দ্য টোটেল ছিটছ অৰ শ্লটছ উইল বি ৰিজাৰ্ভ ফৰ দ্য গাৰ্ল ষ্টুডেণ্টছ, ঠিক আছে।
নেক্সট আপোনাৰ PM যশস্বী পিছত আৰু কি আছে নেশ্যনেল বেকৱাৰ্ড ক্লাছ ফাইনেন্স এণ্ড ডেভেলপমেণ্ট কৰ্পৰেশ্যন যাক আমি NBCFDC বুলি কওঁ চ' কি হ'ল চাওক আণ্ডাৰ ছেকশ্যন 25 অফ দ্য কম্পেনীজ এক্ট 1956 1992 এই কোম্পানীটো NBCFDC বনোৱা হৈছিলে এজ এ নট ফৰ প্ৰফিট কোম্পানী অবজেক্টিভ কি হয় পাৰ্টিকুলাৰ বডিটোৰ to promote economic and developmental activities for the benefit of backward class. So backward class or যোনখিনি sections of যোনখিনি backward class or লোক আছে তেখেতসকলৰ economic development ৰ কাৰণে এই particular বডিটো বনোৱা হৈছে so purpose কাম কি কৰে ইহঁতে এই বডিটোৱে it provides financial assistance and microfinance provide কৰে and also facilitate skill development of poor person ঠিক আছে so এটা financial assistance and microfinancing যে provide কৰে এটো বেংকৰ থ্ৰুদি provide কৰে মনত ৰাখিব এই অৰ্গানাইজেশনছ বিলাকে কি কৰে financial assistance আৰু microfinancing ৰ কাৰণে পইচা allocate কৰে বেংক বিলাকত আৰু বেংকছ বিলাকে under some schemes বেলেগ বেলেগ কমিউনিটি মেম্বাৰছ বিলাকক তেনেকে লোন খিনি provide কৰে ঠিক আছে poor persons খিনি তাৰপিছত আমি এতিয়া শিডিউল ক্লাছ খিনি চালো তাৰপিছত ব্যাকওয়াৰ্ড ক্লাছ চালো এতিয়া আমি সিনিয়ৰ সিটিজেনছ খিনি চাম সো সিনিয়ৰ সিটিজেনছৰ কাৰণে কি আছে সো ইন্টিগ্ৰেটেড প্ৰগ্ৰাম ফৰ সিনিয়ৰ সিটিজেনছ মই কৈছিলো এটো প্ৰগ্ৰাম আছে যোনটো 1992 লঞ্চ কৰিছিলে এল্ডাৰ লাইন নামৰ এটা প্ৰগ্ৰাম আছে এল্ডাৰ লাইন প্ৰগ্ৰামটো কি হয় একচুয়ালি প্ৰথম কথা চাওক এল্ডাৰ লাইন প্ৰগ্ৰামটো লাইন মানে কি হয় এটা ফোন নম্বৰ হয় হয়নে ইটস এ টল ফ্ৰী নম্বৰ 14567 সো কিবা যদি গ্ৰেভেন্স থাকে কিবা যদি অসুবিধা বা সিনিয়ৰ এল্ডাৰলি বা সিনিয়ৰ সিটিজেনছ সকলক ঠিক আছে সো তেখেত সকলে এল্ডাৰ লাইন যোনটো টল ফ্ৰী নম্বৰ হয় 14567 ইউজ কৰি হিয়াতে টল ফ্ৰী নম্বৰ হয় এটো ইউজ কৰি হিয়াতে নিজৰ গ্ৰেভেন্স মানে নিজৰ যোনখিনি প্ৰবলেম হৈছে খিনি কমপ্লেইন দিব পাৰে ঠিক আছে আৰু লঞ্চ কৰিছিলে কেতিয়া এল্ডাৰ লাইন এই পাৰ্টিকুলাৰ হেল্পলাইনটো যেটা আপোনাকৰ ইন্টাৰনেশ্যনেল ডে আছিলে ফৰ ওল্ডাৰ পাৰ্সনস 1 অক্টোবৰ 2021 ত লঞ্চ কৰিছে সো মনত ৰাখিব 1 অক্টোবৰ এটা 2 অক্টোবৰত আমি গান্ধী জয়ন্তী কৰো সেলিব্ৰেট বাট 1 অক্টোবৰ কি হয় ইন্টাৰনেশ্যনেল ডে ফৰ ওল্ডাৰ পাৰ্সনস হয় কিন্তু মনত ৰাখিব আৰু 2021 ৰ 1 অক্টোবৰতে এল্ডাৰ লাইন নামৰ এই পাৰ্টিকুলাৰ আই মিন হেল্পলাইনটো লঞ্চ কৰিছিলে তাৰ উপৰিও সেক্ৰেট পোৰ্টেলটো ইম্পৰ্টেন্ট হয় মই কৈছিলো আপোনাক আৰু সেজ ইনিশিয়েটিভটো ইম্পৰ্টেন্ট হয় সো সেক্ৰেট পোৰ্টেলটো যদি চাও ইট ওয়াজ লঞ্চ ইন দা ইয়াৰ 2021 ঠিক আছে আৰু ইয়াৰ এলাও মানে আই মিন অবজেক্টিভ কি হয় টু এলাও bringing people together by virtual matching of preferences by providing senior citizens a platform to connect with private enterprises for certain I mean positions মানে suppose senior citizens বিলাক আপোনাক জানে ঘৰত বহি থাকে ধৰক বহুতখিনি চাকৰি কৰিছে বা তেনেকে বহি থাকিব নিবিচাৰে হয়নে সো তেখেত সকলে ধৰক প্ৰাইভেট কোম্পানীজ বিলাকৰ লগত তেনেকে মানে ইন্টাৰেক্ট কৰিব পাৰে যাতে সেই প্ৰাইভেট কোম্পানীজ বিলাকে এন্টাৰপ্ৰাইজ বিলাকে যদি ইন্টাৰেষ্ট আছে সিহঁতৰ দে কেন লাইক ভাৰ্চুৱেলি মানে ঘৰতে বহি বহি এইবিলাক কৰিব পাৰে ইন্টাৰেক্ট কৰিব পাৰে আৰু সিহঁতে যদি আকৌ তেনেকে হায়াৰ কৰিব বিচাৰিছে তেনেকৈ সিনিয়ৰ সিটিজেনছ বিলাক হায়াৰ কৰিব পাৰে ঠিক আছে সো ইট লঞ্চ কৰা হৈছিলে সিক্ৰেট পোৰ্টেলটো 2021 ত তাৰপিছত একশন গ্ৰুপ এইমড এট সোশ্যাল ৰিকনষ্ট্ৰাকচন যাক আমি AGRASR গ্ৰুপ বুলি কওঁ 2021 ত লঞ্চ হৈছিলে for senior citizens to form self-help groups. So self-help group form কৰিব পাৰে senior citizens খিনি with the help of this initiative. Senior Care Aging Growth Engine যাক আমি SAGE কওঁ this is important 2021 ত লঞ্চ কৰিছিলে as a one-stop access of elderly care products and services by credible startups to promote silver economy. It silver economy বুলি কয় ঠিক আছে that means a contribution of the যোনবিলাক elderly বা senior citizens খিনি যোনটো contribution আছে to the economy তাক কি কয় silver economy remember the term okay এটা সব কথা এটা so এই সেজ ইনিশিয়েটিভ কি হয় এটা ওয়ান স্টপ এটা পার্টিকুলার প্ল্যাটফর্ম হয় যত গুটিখিনি যে আমি বেলেগ বেলেগ প্ৰডাক্টৰ কথা পঢ়ি আছো পোৰ্টেল হক কিবা গ্ৰুপ হক কিবা স্কিমস গভৰ্নমেন্ট স্কিম ব্লাক ইউজ কৰা হক সো গুটিখিনি এটা পার্টিকুলার মানে প্ল্যাটফর্ম প্রভাইড কৰা হ'ব ঠিক আছে বাই ক্ৰেডিবল ষ্টাৰ্টআপছ ব্লাকে কৰিব সো কিয় কৰে এটো একচুয়ালি যাতে গুটিখিনি এটা জায়গাতে পালে কি হয় অসুবিধা নহয় মানে বিচাৰি থাকিব নালাগে সো এইকাৰণে সেজ ইনিশিয়েটিভটো ইম্পৰ্টেন্ট হয় বিকজ ইয়াত আপুনি গুটিখিনি বাকি ইনিশিয়েটিভছৰ কথা পঢ়িলও পাৰে যোনখিনি গভৰ্নমেন্টে অলৰেডি দি থৈছে তাৰপিছত এটা স্কিমছৰ কথা যদি চাও উই হেভ দ্য ৰাষ্ট্ৰীয় বয়োশ্ৰী যোজনা যোনটো 2017 ত লঞ্চ কৰিছিলে ঠিক আছে ইয়াৰ আন্ডাৰত কি হয় আপোনালোকৰ এসিস্টিভ ডিভাইস প্ৰভাইড কৰা হয় সিনিয়ৰ সিটিজেনছ খিনি ফ্ৰী অফ কষ্ট আৰু কাক দিয়া হয় যোনবিলাক below the poverty line or senior citizens হয় if you are suffering from any age old related disabilities or infirmities সিহঁতক assistive device provide কৰে গভৰ্নমেন্টে ঠিক আছে free of cost under the ৰাষ্ট্ৰীয় বয়োশ্ৰী যোজনা বয়োশ্ৰী তাৰপিছত অটল বয়ো অভ্যুদয় যোজনা এটো 2021 ত লঞ্চ কৰিছিলে এটো 2017 ত আছিল এটো 2021 ত সো এটা 2021 যোনটো অটল বয়ো
অভ্যুদয় যোজনা হয় তাৰ আণ্ডাৰত কি হয় টু প্ৰমোট দ্য কোৱালিটি অফ লাইফ অফ চিনিয়ৰ চিটিজেনছ বাই প্ৰভাইডিং এমিনিটিজ কিছুমান বেছিক এমিনিটিজ প্ৰভাইড কৰা হয় যেনেকৈ shelter, food, medical care and entertainment opportunities and encouraging productive and active aging ঠিক আছে সো সেইখিনি কৰে তাৰপিছত বয়োশ্ৰেষ্ঠ সন্মান এটা আছে এইটো এটা নেশ্যনেল এৱাৰ্ড হয় সন্মান মানে কি হয় এৱাৰ্ড হয় টাইটেল আই মিন চ' বয়োশ্ৰেষ্ঠ সন্মানৰ আণ্ডাৰত কি হয় আপোনালোকৰ যোনবিলাক বয়সস্থ যোনবিলাক মানে এল্ডাৰলি আছে আমাৰ তেখেতসকলক চিনিয়ৰ চিটিজেনছখিনিক কি হয় ফৰ ছাপ'জ ধৰি লওক কিবা ইফ দে আৰ লাইক দে যোনবিলাক ইমিনেণ্ট আৰু আউটষ্টেণ্ডিং আপোনালোকৰ যদি ইনষ্টিটিউশ্যনছ আছে সিহঁতে ৰিকগনাইজ কৰে ইণ্ডিভিজুৱেলছবিলাকক ফ্ৰম ডিফাৰেণ্ট কেটেগৰিজ আৰু এভৰি ইয়াৰ 1st অক্টোবৰ যেতিয়া আমি ইণ্টাৰনেশ্যনেল আই মিন যোনটো চিনিয়ৰ চিটিজেন ডে হয় আমি যদি চেলিব্ৰেট কৰোঁ তেতিয়া আপোনালোকৰ প্ৰেচিডেণ্টে এভৰি ইয়াৰ প্ৰতি বছৰে কি কৰে এই পাৰ্টিকুলাৰ বয়োশ্ৰেষ্ঠ সন্মানটো এৱাৰ্ড কৰে নেক্সট যদি চাওঁ আমি এইখিনি আমাৰ চিনিয়ৰ চিটিজেনছৰ হৈ গ'ল তিনিটা কেটেগৰী কভাৰ কৰিলোঁ আমি ছ'চিয়েল ৱেলফেয়াৰ তেতিয়া ট্ৰেন্সজেণ্ডাৰ্ছখিনি চাওঁ চ' ট্ৰেন্সজেণ্ডাৰৰ কাৰণে কি এৱাৰ্ড দিয়ে চাওঁ আমি সৰি কি ইনিচিয়েটিভছ আছে চ' প্ৰথমটো হ'ল কি আমি প্ৰথমতে ষ্টেটৰী এক্ট এটা চাই লওঁ ট্ৰেন্সজেণ্ডাৰ পাৰ্চনছ প্ৰটেকশ্যন অফ ৰাইটছ এক্ট 2019 ঠিক আছে এইটো এটা আছে ইম্পৰ্টেণ্ট তাৰপিছত নেশ্যনেল কাউন্সিল ফৰ ট্ৰেন্সজেণ্ডাৰ পাৰ্চন এইটো লঞ্চ হৈছে 2020 এইটো ইম্পৰ্টেণ্ট হয় তাৰপিছত নেশ্যনেল পৰ্টেল ফৰ ট্ৰেন্সজেণ্ডাৰ পাৰ্চন 2020 ছেইম ইয়াৰ লঞ্চ হৈছিলে তাৰপিছত আয়ুষ্মান ভাৰত প্ৰভাইড কৰে এতিয়া ট্ৰেন্সজেণ্ডাৰ্ছখিনিৰ কাৰণে ঠিক আছে চ' মই কৈছিলোঁ আপোনালোকক এই পাৰ্টিকুলাৰ এক্টটো ইম্পৰ্টেণ্ট হয় দেন তলত যদি যাওঁ আমি স্মাইল যোনটো আছে এইটো ইম্পৰ্টেণ্ট হয় ঠিক আছে স্মাইলটো লঞ্চ কৰিছিলে আপোনাৰ আয়ুষ্মান ভাৰতটো এতিয়া এক্সটেণ্ড কৰিছে ফৰ দ্য ট্ৰেন্সজেণ্ডাৰ্ছ এতিয়া স্মাইলটো কথা অলপ পঢ়ি লওঁ ছাপোৰ্ট ফৰ মাৰ্জিনেলাইজ ইণ্ডিভিজুৱেলছ ফৰ লাইভলিহুড এণ্ড এণ্টাৰপ্ৰাইজ লঞ্চ কৰিছিলে 2022 ঠিক আছে লঞ্চিং ইয়াৰ হয় 2022 এইম কি হয় এই পাৰ্টিকুলাৰ স্মাইল স্কিমটো টু প্ৰভাইড ৱেলফেয়াৰ ট্ৰেন্সজেণ্ডাৰিটেশ্যন অফ দ্য ট্ৰেন্সজেণ্ডাৰ্ছ এণ্ড পিপল এংগেজড ইন দ্য এক্ট অফ বেগিং চ' যোনখিনি ট্ৰেন্সজেণ্ডাৰ্ছ আপোনালোকে দেখিছে ন ট্ৰেইনত বা তেনেকৈ সিহঁতে লাইক পইচা খুজিব আহে ঠিক আছে বা বেগিং কৰে ঠিক আছে চ' তেনেকুৱা যাতে নহওক সিহঁতক ফাইনেন্সিয়েল এছিষ্টেঞ্চ মানে ৰিক্ৰিয়েশ্যনেল এক্টিভিটিজ বা হাউচিং ফেচিলিটিজ ক্লথিং এণ্ড অল প্ৰভাইড কৰিবলৈ কাৰণে স্মাইল স্কিমটো লঞ্চ কৰা হৈছে চ' বহুত ভাল স্কিম হয়তো চ' গৰিমা গৃহ কি হৈছে ইটছ এ হাউচিং ফেচিলিটি টু প্ৰভাইড চ' এই ট্ৰেন্সজেণ্ডাৰ্ছখিনিৰ কাৰণে সিহঁতে যাতে অ'ত ত'ত ঘূৰি নুফুৰে বেগিং কৰি নুফুৰে সেইটো কাৰণে হাউচিং ফেচিলিটিজ প্ৰভাইড কৰা হ'ব আণ্ডাৰ দ্য গৰিমা গৃহ তাৰ আণ্ডাৰত কি প্ৰভাইড কৰে যেনেকৈ ফুড ক্লথিং ৰিক্ৰিয়েশ্যনেল ফেচিলিটিজ এটচেট্ৰা যোনবিলাক মানে গভৰ্ণমেণ্টে বনাইছে এইটো গৰিমা গৃহ ইনিচিয়েটিভটো টু প্ৰভাইড দিছ ৰিক্ৰিয়েশ্যনেল এক্টিভিটিজ অফ ফুড ক্লথিং এটচেট্ৰা টু দ্য ট্ৰেন্সজেণ্ডাৰ কমিউনিটি এণ্ড দ্য পিপল এংগেজ ইন দ্য এক্ট অফ বেগিং ঠিক আছে চ' এতিয়া আমি গোটেইখিনি চালোঁ এতিয়া ট্ৰেন্সজেণ্ডাৰ্ছো কভাৰ হ'ল এতিয়া আমি ড্ৰাগ এবিউজ ৰিলেটেড কি আছে চাওঁ চ' ড্ৰাগ এবিউজৰ লগত ৰিলেটেড আমাৰ ইয়াতে এটাই দিছে নশামুক্ত ভাৰত অভিযান হয় চ' লঞ্চ ইয়াৰ কেতিয়া আছিলে 2020 চনত চ' আপোনালোকে দেখিছে নশামুক্ত ভাৰত যোনটো হয় সেইটো কেনেকৈ হয় ইমপ্লিমেণ্টেশ্যনটোত এটা 3 ষ্টেপ বা 3 ব্ৰঞ্চ এপ্ৰ'চ হয় তাৰ মেইন এইম কি হয় নশামুক্ত ভাৰতৰ টু টেকল দ্য ইছ্যু অফ ছাবষ্টেঞ্চ এবিউজ এণ্ড এ ভিজন টু মেক ইণ্ডিয়া ড্ৰাগ ফ্ৰী নশামুক্ত ভাৰত কেম্পেইন এটা যদি আমি চাওঁ এই কেম্পেইনটো লঞ্চ কৰিছে আণ্ডাৰ দিছ নশামুক্ত ভাৰত অভিযান আৰু এই কেম্পেইনটো আণ্ডাৰত এটা 3 pronged এপ্ৰ'চ ইউজ কৰিছে চাওক প্ৰথমতে কি হয় নাৰ্কটিক্স কণ্ট্ৰল ব্যুৰ' যোনটোক আমি NCB কওঁ NCB কি কৰিব যোনটো ছাপ্লাই হয় তেনেকুৱা এডিক্টিভ ছাবষ্টেঞ্চক তাৰ ওপৰত কি কৰে সেই ছাপ্লাই চেইনটো ডিছটাৰ্ব কৰে ঠিক আছে সিহঁতে তাৰপিছত আউটৰিচ এৱেৰনেছ এণ্ড ডিমাণ্ড ৰিডাকশ্যন এইবিলাকৰ কাম যোনবিলাক ছ'চিয়েল মিডিয়া নল তাত সেইবিলাক যোনবিলাক হয় চ' এইখিনি কৰে আপোনালোকৰ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট ডিপাৰ্টমেণ্টে যোনটো আমি ডিছকাছ কৰিছোঁ এতিয়া সিহঁতে এৱেৰনেছ ক্ৰিয়েট কৰে আউটৰিচ প্ৰগ্ৰেমছ কৰে সেইবিলাক আৰু ট্ৰিটমেণ্ট হোৱাৰ অলৰেডি যোনে ধৰক ড্ৰাগ এডিক্টিভ হৈ গৈছে এণ্ড হোৱা অলৰেডি ছাফাৰিং সিহঁতক হেল্থ ডিপাৰ্টমেণ্টে চায় চ' চ'ৰ্চত ৰখাবলৈ কাৰণে আপোনালোকৰ NCB আছে ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্টে এৱেৰনেছ স্প্ৰেড কৰিবলৈ আছে আৰু ট্ৰিটমেণ্ট যোনে অলৰেডি চাফাৰ কৰিছে সিহঁতক ঠিক কৰিবলৈ হেল্থ ডিপাৰ্টমেণ্টে কৰে ঠিক আছে তাৰপিছত নৱচেতনা মডিউল এই নশামুক্ত ভাৰত কেম্পেইনৰ আণ্ডাৰতে এটা নতুন মানে মডিউল ষ্টাৰ্ট কৰিছে ফৰ দ্য স্কুল ষ্টুডেণ্টছ চ' টু চেঞ্চিটাইজ দ্য ষ্টুডেণ্টছ যোনবিলাক 6 to 11 ষ্টেণ্ডাৰ্ডৰ ষ্টুডেণ্ট হয় টিচাৰ্ছ হয় লাগিলে পেৰেণ্টছে হওক তেখেতসকলক চেঞ্চিটাইজ কৰিবলৈ কাৰণে যে ড্ৰাগ এণ্ড অল এইবিলাক ভাল নহয় ঠিক আছে আৰু কি কৰিব লাগে এটা ৰিক্ৰিয়েশ্যনেল এটা হেল্ডি লাইফ জীয়াবলৈ কাৰণে চ' তাৰ কাৰণে নৱচেতনা মডিউল এটা আছে ইয়াৰ আণ্ডাৰত এই প্ৰগ্ৰেমটোৰ আণ্ডাৰতে ফৰ দ্য স্কুল গোয়িং ষ্টুডেণ্টছ আৰু এটা আছে নেশ্যনেল একশ্যন প্লেন ফৰ ড্ৰাগ ডিমাণ্ড ৰিডাকশ্যন স্কিম NAPDDR ঠিক আছে চ' এইটো আপুনি চাব পাৰে এইটো কি হয় টু প্ৰভাইড ফাইনেন্সিয়েল এছিষ্টেঞ্চ টু গভৰ্ণমেণ্টছ NGOs এণ্ড হস্পিটেলছ ফৰ ড্ৰাগ ডিমাণ্ড ৰিডাকশ্যন এৱেৰনেছ কেপাচিটি বিল্ডিং কাউন্সিলিং ট্ৰিটমেণ্ট ৰিহেবিলিটেশ্যনৰ কাৰণে এই পাৰ্টিকুলাৰ স্কিমটো আছে চ' নশামুক্ত ভাৰত অভিযান আমি চালোঁ নশামুক্ত ভাৰত কেম্পেইনটো চালোঁ
তাৰপিছত নৱ চেতনা মডিউলটো চালোঁ ষ্টুডেণ্টৰ কাৰণে আৰু ফাণ্ডিং এণ্ড অল সেইবিলাক গভৰ্ণমেণ্ট স্কুলছ বা NGOsবিলাকক প্ৰভাইড কৰে ফৰ কাউন্সেলিং এণ্ড অল চ' সেইটো কৰে আণ্ডাৰ দ্য NAPTDR স্কিম ঠিক আছে চ' আফটাৰ দিছ আদাৰ ইনিচিয়েটিভছ কেইটামান ইয়াত দি দিছে ছ'চিয়েল জাষ্টিছ এম্পাৱাৰমেণ্টৰ ভিতৰত এটা হ'ল প্ৰধানমন্ত্ৰী PM দক্ষ বুলি আমি কওঁ চ' প্ৰধানমন্ত্ৰী দক্ষতা অৰ কৌশলতা সম্পন্ন হিতাগ্ৰহী ঠিক আছে ইম্পৰ্টেণ্ট হয় স্কিমটো তাৰ কি হয় এইটো ইটছ এ নেশ্যনেল একশ্যন প্লেন ফৰ মাৰ্জিনেলাইজ পাৰ্চনছ অফ SC ST EBC ইকনমিকেলি বেকৱাৰ্ড ছেকশ্যন বেকৱাৰ্ড ক্লাছ চিনিয়ৰ চিটিজেনছ DNTs ডিনটিফাইড ট্ৰাইবছ চাফাই কৰ্মচাৰীজ ইনক্লুডিং প্লাষ্টিক পিকাৰ্ছ এণ্ড উইমেন সকলো কাৰণে হয় এইটো তাৰপিছত ইয়াৰ কাম কি হয় এই PM দক্ষ স্কিমটো আণ্ডাৰত ফ্ৰী ট্ৰেইনিং প্ৰগ্ৰেমছ প্ৰভাইড কৰে ঠিক আছে ফৰ আপস্কিলিং ৰিস্কিলিং short term and long term courses entrepreneurship development etc তাৰপিছত নেশ্যনেল ইনষ্টিটিউট অফ ছ'চিয়েল ডিফেন্স এইটো চাব পাৰে আপোনালোকৰ এইটো ইম্পৰ্টেণ্ট হয় ইটছ এন অট'নমাছ বডি ৰেজিষ্টাৰ্ড আণ্ডাৰ দ্য ছ'চাইটিজ ৰেজিষ্ট্ৰেশ্যন এক্ট ছ'চাইটিজ এক্ট নম্বৰ 21 of 1860 with the government of NCT New Delhi এইটো এটা চেণ্ট্ৰেল এডভাইজৰী বডি হয় ফৰ দ্য মিনিষ্ট্ৰী অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট আৰু ইট ইজ এক্টিং অৰ ৱৰ্কিং এজ এ চেণ্টাৰ অফ এক্সেলেঞ্চ অন ট্ৰেইনিং এণ্ড ৰিচাৰ্চ ইন দ্য ফিল্ড অফ ছ'চিয়েল ডিফেন্স ঠিক আছে চ' এইখিনি আমাৰ ইয়াতে যদি চাওঁ আমাৰ যোনটো চাওক আমি কৈছিলোঁ যে এই মিনিষ্ট্ৰিটো কি হয় আপোনাৰ ইয়াত দেখাইছিলোঁ যে মিনিষ্ট্ৰিটো আপোনাৰ দুটা পাৰ্ট আছে এটা এই মিনিষ্ট্ৰি অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট যদি চাওঁ চ' এটা আছে ডিপাৰ্টমেণ্ট অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট চ' ইয়াৰ আণ্ডাৰত স্কিমখিনি আমি ডিছকাছ কৰিলোঁ এতিয়া এই পাৰ্টিকুলাৰ ডিপাৰ্টমেণ্ট অফ এম্পাৱাৰমেণ্ট অফ PWDs এইখিনি আমি চাম এতিয়া অ'কে চ' PWDsৰ কাৰণে এইখিনি পাৰ্চনেল ডিপাৰ্টমেণ্ট আছে ত' তাৰ আণ্ডাৰত স্কিমখিনি আমি চাম চ' আমি কৈছিলোঁ প্ৰথম আপোনালোকৰ ফাৰ্ষ্ট চেলিব্ৰেশ্যন হৈছিলে আপোনালোকৰ প্ৰথমবাৰৰ কাৰণে ইম্পৰ্টেণ্ট হয় এইটোৰ কাৰণে নিউজ ফাৰ্ষ্ট ফেষ্টিভেল অফ ইনক্লুজন চেলিব্ৰেট হৈছে ৰিচেণ্টলি গোৱাত ঠিক আছে আপোনালোকে পাৰ্পল ফেষ্টৰ কথা শুনিছে চাগে পাৰ্পল ফেষ্ট কি আছিলে ইট ইজ দ্য চেলিব্ৰেশ্যন অফ লাইক ইনক্লুচিভিটি তাত আপোনাৰ চব গোটেই মানে লাইক ট্ৰেন্সজেণ্ডাৰ হওক সকলো কাৰণে মানে ফৰ এভৰিৱান ফৰ আই মিন ইনক্লুজন মানে ইনক্লুচিভিটি মানে কিহৰ কথা কৈছে বেচিকেলি দে আৰ মিনিং বিশেষকৈ যদি চাই PWDsবিলাকক বুজাইছে তাৰ বাহিৰেও বাকীও আহিব পাৰে তেনেকুৱা কথা নহয় বাট পাৰ্চন উইথ ডিচেবিলিটিজ কাৰণে বিশেষকৈ এইটো পাতিছিলে চ' আপুনি এজ এ ইনিচিয়েটিভ বা ৱে ফৰ যদি PWD কথা লিখে ঠিক আছে দিব্যাংজনছখিনি কথা এজ এ ৱে ফৰ লিখে চ' লিখিব পাৰে যে দ্য ডিপাৰ্টমেণ্ট অফ এম্পাৱাৰমেণ্ট অফ পাৰ্চন উইথ ডিচেবিলিটিজ হেড ৰিচেণ্টলি অৰ্গেনাইজ দ্য ফাৰ্ষ্ট ফেষ্টিভেল অফ ইনক্লুজন ডেট ইজ এ পাৰ্পল ফেষ্ট এট গোৱা ঠিক আছে চ' এইম কি আছিলে টু হাউ উই কেন কাম টুগেডাৰ টু ক্ৰিয়েট এ ৱেলকামিং এণ্ড ইনক্লুচিভ ৱৰ্ল্ড ফৰ এভৰিৱান সেইটো কাৰণে কৰিছিলে চাইন লেংগুৱেজ ডে চেলিব্ৰেট কৰোঁ আমি ৰাইট এভৰি 23rd ছেপ্টেম্বৰত আমি কৰোঁ বাই এটা ইউনাইটেড নেশ্যনছ এইটো আণ্ডাৰ ইউনাইটেড নেশ্যনছ আমি এইটো কৰোঁ ঠিক আছে এজ আপুনি জানে 23rd ছেপ্টেম্বৰ ইজ নন এজ দ্য ইণ্টাৰনেশ্যনেল ডে অফ চাইন লেংগুৱেজ ঠিক আছে এবাৰ যদি 2023 থিমটো চাই তেতিয়াহ'লে সেইটো হ'ল এ ৱৰ্ল্ড ৱেৰ ডেফ পিপল এভৰিৱেৰ কেন চাইন এনিৱেৰ ঠিক আছে এইটো 2023 এতিয়া 24টো হ'ব তেতিয়া আমাৰ নতুন থিম এটা আহিব তাৰপিছত বাকী যদি চাই ফেলিচিটেশ্যন অফ এপিলেম্পিক উইনাৰ্ছ এইটো এটা ইনিচিয়েটিভ হয় ইউনিক ডিজেবিলিটি কাৰ্ড যোনটো হয় UPI কাৰ্ড বুলি আমি কওঁ ডেট মিনছ চাওক এতিয়া যোনবিলাক পাৰ্চন উইথ ডিজেবিলিটিজ হয় সিহঁতে এখন পাৰ্টিকুলাৰ ইউনিক ডিজেবিলিটি আইডেণ্টিটি কাৰ্ড পায় ঠিক আছে যোনবিলাক সিহঁতৰ ডিটেইলছবিলাক তেতিয়া নেশ্যনেল ডেটাবেছত ষ্ট'ৰ কৰি থোৱা থাকে চ' কিবা গভৰ্ণমেণ্ট স্কিম বা কিবা যদি লয় তেতিয়া মানে সিহঁতৰ সেই UPIটো দিব লাগে ডেট উইল শ্ব' দ্য আইডেণ্টিটি অফ ডেট পাৰ্চন তাৰপিছত ৰাইট অফ পাৰ্চন উইথ ডিজেবিলিটিজ এক্ট RPWD এক্ট আছে 2016 তাৰ এইম কি হয় টু এষ্টাব্লিছ এক্সেচিবিলিটি ষ্টেণ্ডাৰ্ডছ এণ্ড টু প্ৰমোট ৰাইট অফ পাৰ্চন উইথ ডিজেবিলিটিজ আৰু ইয়াৰ আণ্ডাৰত কি হয় দ্য এক্ট মেণ্ডেটছ ডেট এ পাৰ্চন উইথ এটলিষ্ট 40% ডিজেবিলিটি আৰ এণ্টাইটেল টু বেনিফিট ইন কেছ অফ যেনেকৈ মানে কি কৈ আছোঁ চাওক চ' এই এক্টটোৰ মতে কি হয় যোনবিলাক আপোনালোকৰ ধৰক পাৰ্চন আছে যোন ডিজেবল বা দিব্যাংজন হয় তেখেতসকলৰ যদি এটলিষ্ট 40% ডিজেবল হয় তেখেতসকল তেতিয়াহ'লে তেখেতসকলে ৰিজাৰ্ভেশ্যন পাব ইন এডুকেশ্যন এমপ্লয়মেণ্টৰ ক্ষেত্ৰত আৰু গভৰ্ণমেণ্ট স্কিমছ ক্ষেত্ৰত প্ৰিফাৰেঞ্চ দিয়া হ'ব তেখেতসকলক ঠিক আছে চ' চিম্পলত কৈছোঁ ৰাইট অফ পাৰ্চন উইথ ডিজেবিলিটিজ এক্ট 2016 প্ৰভাইড কৰে কিছুমান স্পেচিয়েল ফেচিলিটিজ যদি ডিজেবিলিটি যোনটো পাৰ্চেণ্টেজ হয় সেইটো যদি 40% হয় এটলিষ্ট মিনিমাম 40তকৈ বেছি হ'ব পাৰে বাট 40 হয় মিনিমাম তেতিয়া তেখেতসকলে এণ্টাইটেলমেণ্ট পাব যেনেকৈ ৰিজাৰ্ভেশ্যন পাব ইন কেছ অফ এডুকেশ্যন এণ্ড এমপ্লয়মেণ্ট প্ৰিফাৰেঞ্চ পাব ইন কেছ অফ গভৰ্ণমেণ্ট স্কিমছ ঠিক আছে তাৰপিছত অটল বিহাৰী ট্ৰেইনিং চেণ্টাৰ ফৰ দিব্যাংগ স্পৰ্টছ এইটো এটা আছে মধ্যপ্ৰদেশত মনত ৰাখিব জেগাটো তাৰপিছত নেক্সট যদি চাওঁ ডিজেবিলিটি ছেক্টৰ পেক্ট এটা আছে এইটো পেক্ট চাইন কৰিছিলে বিটুইন ইণ্ডিয়া এণ্ড চাউথ আফ্ৰিকা ঠিক আছে তাৰপিছত এই ইনিচিয়েটিভছখিনি বহুতেই ইম্পৰ্টেণ্ট হয় ঠিক আছে ডিজেবিলিটি এতিয়া কি আছে চাওক
ই ইনিচিয়েটিভছখিনি যদি আমি চাওঁ, ফাৰ্ষ্টটো আছে PM দক্ষ DEPWD পৰ্টেল, ঠিক আছে। চ' ইয়াৰ আণ্ডাৰত কি হয় আপোনালোকৰ এই কম্প্ৰিহেনচিভ ডিজিটেল প্লেটফৰ্ম হয় ফৰ স্কিল ট্ৰেইনিং এণ্ড এমপ্লয়মেণ্ট অপৰচুনিটিজ। তাৰপিছত আৰু এটা আছে সুগম্য পুস্তকালয়। চ' যোনবিলাক ধৰক আমাৰ দিব্যাংগ আছে লোকসকল, তেখেতসকল ছাপ'জ চকুৰে দেখা নাপায় বা ইফ দে হেভ ল' ভিজন, ঠিক আছে, পঢ়িব নোৱাৰে, চ' তেখেতসকলৰ কাৰণে অনলাইন এটা অডিঅ' লাইব্ৰেৰী আছে, ঠিক আছে, আণ্ডাৰ এটা সুগম্য পুস্তকালয়। তাৰপিছত অৰ্জুন পৰ্টেল এটা আছে। অৰ্জুন পৰ্টেলটো যদি চাই তাত কি দিয়া হয় আপোনাৰ, ছাপ'জ এতিয়া যেনেকৈ এছিষ্টেঞ্চ টু ডিজেবল পাৰ্চন ফৰ পাৰ্চেজিং ফিটিং অফ এইডছ এপ্লায়েন্সেছ ADIP স্কিমৰ আণ্ডাৰ যোনবিলাক আপোনালোকৰ ফেচিলিটিজ প্ৰভাইড কৰে তাৰ ডিটেইল ইনফৰ্মেশ্যনখিনি ইয়াত পায়, ঠিক আছে। চ' অৰ্জুন পৰ্টেল গৈ পেলাই আপোনালোকে ADIP আণ্ডাৰত কি আছে সুবিধা বা ৰাষ্ট্ৰীয় বয়োশ্ৰী যোজনাৰ কথা আমি চাইছিলোঁ হয়নে, চ' তাৰ আণ্ডাৰত কি সুবিধা আছে এই গোটেইখিনি ডিটেইলছত আপুনি অৰ্জুন পৰ্টেলত গম পাব ইফ ইউ এক্সেছ দিছ পৰ্টেল। তাৰপিছত ADIP স্কিমৰ কথা পঢ়োঁ এতিয়া আমি। তাৰপিছত এখন এক্ট আছে ADIP স্কিমৰ কথা যদি চাওঁ আমি, উই হেভ ফুল ফৰ্মটো কি হয়, ADIP এছিষ্টেঞ্চ টু ডিজেবল পাৰ্চন ফৰ পাৰ্চেজিং ফিটিং অফ এইডছ এণ্ড এপ্লায়েন্সেছ স্কিম। এম কি হয়, টু এছিষ্ট দ্য নিডি ডিজেবল পাৰ্চনছ ইন প্ৰকিউৰিং ডিউৰেবল এণ্ড চাইণ্টিফিকেলি মেনুফেকচাৰ্ড এপ্লায়েন্সেছ। এতিয়া যদি আপুনি প্ৰাইভেটলি তেনেকৈ কিনিব যায় কিছুমান এপ্লায়েন্সেছ যোনবিলাক ধৰক যেনেকৈ লাখুটি হওক বা কিবা কিবি তেনেকুৱা বস্তু যোনবিলাক ধৰক ডিভাইচেছ ইউজ হয়, মেকানিকেল ডিভাইচেছ, ঠিক আছে, ফৰ এছিষ্টিং দ্য দিব্যাংজনছ, তেখেতসকলে যদি ডাইৰেক্টলি কিনিব যায় বহুত কষ্টলি হয়, এফৰ্ড কৰিব নোৱাৰে। সেইকাৰণে ADIP স্কিমটো আছিলে টু হেল্প দ'জ পিপল, সিহঁতে এই ADIP স্কিমৰ থ্ৰুৱেদি কি কৰিব পাৰে, তেনেকুৱা বস্তুবিলাক যেনেকৈ ধৰক প্ৰষ্ট্ৰেট লিম্ব হওক বা তেনেকুৱা কিবা কিবি সেইবিলাক বস্তু মানে ডিউৰেবল চাইণ্টিফিক তেনেকুৱা মেনুফেকচাৰ্ড প্ৰডাক্টছবিলাক কম দামত বা ফ্ৰী অফ কষ্ট সিহঁতে তাৰপৰা এক্সেছ কৰিব পাৰে, ঠিক আছে। চ' এতিয়া এই ADIP স্কিমটো কৰা হয় থ্ৰু NGOs বা আপোনালোকৰ যোনবিলাক নেশ্যনেল ইনষ্টিটিউটছ আছে আণ্ডাৰ দ্য মিনিষ্ট্ৰী অফ ছ'চিয়েল জাষ্টিছ এম্পাৱাৰমেণ্ট, আৰু বিশেষকৈ আৰু এটা গ্ৰুপ আছে এলিমকো বুলি কয়। চ' এলিমকো এটা PSU হয় যোনে এনেকুৱা আৰ্টিফিচিয়েল লিম্বছবিলাক মেনুফেকচাৰ কৰে, ঠিক আছে। চ' ইহঁতৰ থ্ৰুৱেদি এইটো ইমপ্লিমেণ্ট কৰে। এতিয়া এলিজিবিলিটি কি লাগে চাওক। চ' ADIP স্কিমৰ আণ্ডাৰ যদি আপুনি কিবা তেনেকুৱা এইডছ বিচাৰিছে, ঠিক আছে, কিছুমান এপ্লায়েন্সেছ ল'ব বিচাৰিছে, তেতিয়া আপোনাৰ কিছুমান ক্ৰাইটেৰিয়া আছে, যেনেকৈ আপোনাৰ ডিউৰেবল হয় সেইটো পাৰ্চেণ্টেজ 40% এণ্ড এবভ হ'ব লাগিব, আৰু মান্থলি ইনকাম যদি চাই আপোনাৰ 20,000 টকাৰ ওপৰ হ'ব নোৱাৰে, ঠিক আছে, বা ইয়াৰলি ইনকাম যদি চাই 1.2 lakhs বুলি ক'ব পাৰে, ইনটু 12 কৰি দিলে হ'ল, ৰাইট। চ' 2.4 হ'ব কৰিলে, চ' 2.4 lakhs পাৰ এনামতকৈ আপুনি বেছি মানে ইনকাম হ'ব নোৱাৰে, বা মান্থলি যদি চাই এৰাউণ্ড 20,000, ঠিক আছে। চ' এইটো মিনিমাম আপোনাৰ লিমিট হ'ব মান্থলি ইনকামৰ বা ইয়াৰলি ইনকামৰ লিমিট। তাৰ উপৰিও must not have received assistance during the last 3 years for children its last 1 year, মানে যদি কোনোবা এডাল্ট হয় সিহঁতে লাষ্ট 3 yearsত কোনো পাৰ্টিকুলাৰ এনেকুৱা স্কিমৰ ধৰক অলৰেডি লৈ থৈছে যোৱা বছৰ আকৌ এইবাৰ লৈ আছে, তেনেকুৱা নহয়। যদি এডাল্ট হয় 3 বছৰলৈকে সিহঁতে আকৌ ল'ব নোৱাৰে, বা আগত 3 বছৰৰ ভিতৰত যদি লৈছে সিহঁতে আকৌ এপ্লাই কৰিব নোৱাৰিব, আৰু চিলড্ৰেনৰ ক্ষেত্ৰত এবছৰ হয়। চ' যোৱা বছৰ যদি আপোনাৰ চাইল্ডে পাইছে ধৰক বা লাষ্ট 1 yearত যদি পাইছে, যেনেকৈ এতিয়া 2024 চলি আছে, সিহঁতে যদি 2023ত ধৰক লোৱা নাই, বা যদি লৈছে 2022ত, তেতিয়া সিহঁতে এপ্লিকেবল হ'ব, কিন্তু 23ত ল'লে এপ্লিকেবল নহয়। কিন্তু ফৰ এডাল্ট 3 বছৰ কৈছে, চ' ডেট মিনছ 2021, 22, 23ত আপুনি ল'ব নোৱাৰিব। যদি লোৱা নাই তেতিয়াহে আপুনি মানে এপ্লিকেবল হ'ব ADIP কাৰণে, ঠিক আছে। এতিয়া আমি এই এলিমকো কথা পঢ়িছিলোঁ। এলিমকো এটা PSU হয় যোনে ধৰক আৰ্টিফিচিয়েল লিম্বছ তেনেকৈ মেনুফেকচাৰ কৰে। এলিমকো কথা অলপ পঢ়ি লওঁ। আৰ্টিফিচিয়েল লিম্বছ মেনুফেকচাৰিং কৰ্পৰেশ্যন অফ ইণ্ডিয়া, এলিমকো, ঠিক আছে। চ' এইটো এটা নট ফৰ প্ৰফিট কোম্পানী হয়, ৰেজিষ্টাৰ্ড আণ্ডাৰ কোম্পানিজ এক্ট 2013। 100% এইটো ফুল্লি অ'ন কৰে বাই দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, ঠিক আছে। নেক্সট মাইনৰিটি এফেয়াৰ্ছতো কিছুমান আছিলে। এতিয়া যেনেকৈ মাইনৰিটিজৰ কথা যদি চাওঁ আমি, প্ৰথমতে মিনিষ্ট্ৰী ৱাজ কাৰ্ভড আউট অফ দ্য মিনিষ্ট্ৰী। আগতে মাইনৰিটি মিনিষ্ট্ৰী যোনটো আছিলে সেইটো আপোনালোকৰ মিনিষ্ট্ৰী অফ ছ'চিয়েল জাষ্টিছ এণ্ড ডিপাৰ্টমেণ্টৰ ভিতৰতে এটা পাৰ্টিকুলাৰ চেল আছিলে, ডিপাৰ্টমেণ্ট আছিলে, মানে মিনিষ্ট্ৰী অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্টৰ পৰা এই ডিপাৰ্টমেণ্টটো ছেপাৰেট কৰি মাইনৰিটিজ এফেয়াৰ্ছৰ মিনিষ্ট্ৰী বনাই দিলে সিহঁতৰ, যেনেকৈ আমি উইমেন ইন চাইল্ড। চ' সেইবিলাক কথা ঠিক আছে, অলপ পঢ়ি ল'ব ইয়াত। 2011 চেঞ্চাছৰ মতে 19.3% অফ total population of India belongs to the minorities বুলি ক'লে কি হয়, যোনবিলাক নটিফাইড মাইনৰিটি কমিউনিটিজ আছে সিহঁতক বুজায়, যেনেকৈ মুছলিমছ হওক, খ্ৰীষ্টিয়ানছ হওক, বুদ্ধিষ্ট হওক, শিখ হওক, পাৰ্চী হওক, জৈন হওক, ঠিক আছে। তাৰপিছত কনষ্টিটিউচনেল ছেফগাৰ্ডছ যদি চাওঁ মাইনৰিটিজৰ কাৰণে, এইবিলাক আপুনি অলৰেডি লক্ষ্মীকান্তত পঢ়িছে চাগে, নেশ্যনেল কমিশ্যন ফৰ মাইনৰিটিজ বা যোনবিলাক আপোনালোকৰ আছে কনষ্টিটিউচনেল
আৰ্টিকলছবিলাক আছে আৰ্টিকল 2930 আৰ্টিকল 347 আছে 350 350A 350B পজ কৰি পঢ়িলেও পাৰে আপোনালোকে তাৰপিছত কি ইনিচিয়েটিভছখিনি ভিতৰত অলৰেডি মই ডিছকাছ কৰিছোঁ এইখিনি আপোনালোকে অলপ চাব যেনেকৈ PM বিকাশ স্কিমৰ ভিতৰত যদি চাই চ' বিকাশ স্কিমটো কি কৰিছে আগৰ যোনটো এক্সিষ্টিং 5টা স্কিম আছিলে সিহঁতক ছাবমাৰ্জ কৰি এটা স্কিম বনাই দিলে PM বিকাশ নাম দি দিলে তাক ঠিক আছে যেনেকৈ শিখৰ কামাও উস্তাদ স্কিম হামাৰী ধৰোহৰ নই ৰোশনী নই মঞ্জিল গোটেইকেইটা স্কিমক মিলাই PM বিকাশ স্কিম বনাই দিলে ঠিক আছে মাইনৰিটিজৰ কাৰণে তাৰপিছত আৰু শিখ আৰু কামাও স্কিম লাৰ্ণ এণ্ড আৰ্ণ এইটো 2013ত লঞ্চ হৈছিলে উস্তাদ স্কিম যদি চাই 2015ত লঞ্চ হৈছিলে ঠিক আছে এই উস্তাদ স্কিমৰ ভিতৰতে এটা পাৰ্টিকুলাৰ কম্পনেণ্ট আছে হুনাৰ হাট বুলি কয় চ' এইটো এটা কম্পনেণ্ট হয় আণ্ডাৰ দ্য উস্তাদ স্কিম এইটো ইমপ্লিমেণ্ট হৈছিলে চিন্স 2016-17 ইয়াত কি হয় হুনাৰ হাট নামতে গম পাইছে যে আপোনাৰ যোনবিলাক মাইনৰিটি আৰ্টিচিয়ানছ হয় ক্ৰাফ্ট পাৰ্চনছ হয় কুলিনাৰী এক্সপাৰ্টছ হয় তেখেতসকলে ধৰক নিজে হাতেৰে বনোৱা বস্তুবিলাক কি কৰিব পাৰে দে কেন এক্সক্লুচিভলি সিহঁতে ধৰক যোনবিলাক ফাইনেন্স হেণ্ডিক্ৰাফ্ট বা সিহঁতৰ ইণ্ডিজিনিয়াছ প্ৰডাক্ট সিহঁতে বনাই সেইবিলাক বেচিবলৈ মানে চেল কৰিবলৈ কাৰণে গভৰ্ণমেণ্টে তেনেকুৱা কিছুমান মেলা পাতে ঠিক আছে হুনাৰ মেলা এনন এইবিলাক পাতে হামাৰী ধৰোহৰ এই স্কিমটো 2014ত লঞ্চ হৈছিলে তাৰপিছত নই ৰোশনী নই মঞ্জিল এইকেইটা যদি চাই এইটো 2012ত আছিলে নই মঞ্জিলটো 2015ত পিছতো জানেই এতিয়া কি হ'ল এই স্কিমকেইটাক ছাবমাৰ্জ কৰি পেলাই এই PM বিকাশ স্কিমৰ ভিতৰত সোমাই দিছে এতিয়া ঠিক আছে PM বিকাশৰ ফুল ফৰ্ম প্ৰাইম মিনিষ্টাৰ বিৰাসত কা সম্বৰ্ধন স্কিম তাৰপিছত PM বিকাশটো মনত ৰাখিব বিশেষকৈ তাৰপিছত নেক্সট যদি আৰু এটা স্কিম চাওঁ ইয়াত সেইটো হ'ল প্ৰধানমন্ত্ৰী জন বিকাশ কাৰ্যক্ৰম ঠিক আছে এইটো ইম্পৰ্টেণ্ট হয় মাল্টি ছেক্টৰেল ডেভেলপমেণ্ট প্ৰগ্ৰেম হয় এইম কি হয় প্ৰথম কথা এইটো চেণ্ট্ৰেলি স্পন্সৰ স্কিম হয় আৰু ইট উইল প্ৰভাইড ছ'চিঅ' ইকনমিক ইনফ্ৰাষ্ট্ৰাকচাৰ এছেটছ এণ্ড বেচিক এমিনিটিজ টু দ্য নটিফাইড মাইনৰিটিজ ইন দ্য ফিল্ড অফ এডুকেশ্যন হেল্থ এণ্ড স্কিল ডেভেলপমেণ্ট ঠিক আছে আৰু উইমেন চেণ্ট্ৰিক চ' 30 to 40% যিমান ৰিচোৰ্চেছ এল'কেট কৰা হয় আণ্ডাৰ দিছ পাৰ্টিকুলাৰ স্কিম সেইটো উইমেন চেণ্ট্ৰিক হ'ব 33 to 40%. Significance যদি চাওঁ মিনিষ্ট্ৰি অফ মাইনৰিটি এফেয়াৰ্ছ ইন কলাবৰেশ্যন উইথ দ্য NRSC ডেট ইজ নেশ্যনেল ৰিম'ট চেন্সিং চেণ্টাৰ ইছৰ যোনটো NRSC আছে সিহঁতৰ লগত কলাবৰেট কি কৰে সিহঁতে কৰি পেলাই সিহঁতে জিঅ' টেক কৰে ইনফ্ৰাষ্ট্ৰাকচাৰখিনি ঠিক আছে তাৰপিছত বিশেষ আৰু যদি চাই নেশ্যনেল মাইনৰিটিজ যোনটো আপোনালোকৰ ডেভেলপমেণ্ট এণ্ড ফাইনেন্সিয়েল কৰ্পৰেশ্যন আছে NMDFC সেইটো লঞ্চ কৰিছে 1994ত হজ পিলগ্ৰিমেজৰ কথা অলপ চাই ন আহক চ' হজ পিলগ্ৰিমেজত কি হয় চাওক এতিয়া আপোনালোকে জানে হজ কৰিবলৈ কাৰণে আমাৰ মুছলিমছখিনি ইয়াৰ পৰা ক'লৈ যায় দ্য হোলি চিটি অফ মক্কা চাউদি এৰেবিয়া যায় চ' তাৰ মতে কি হয় এভৰি এডাল্ট মুছলিম মাষ্ট টেক এটলিষ্ট হজ ওৱান্স ইন হিজ অৰ হাৰ লাইফ টাইম যদি পচিবল হয় বিকজ ইটছ ওৱান অফ দ্য 5 ফাণ্ডামেণ্টেল পিলাৰ্ছ আছে তাৰ ভিতৰত এটা ইম্পৰ্টেণ্ট পিলাৰ হয় ঠিক আছে 5 পিলাৰ্ছ অফ ইছলামৰ ভিতৰত এটা ফাণ্ডামেণ্টেল কম্পনেণ্ট হয় ইয়াত যদি চাই আপোনালোকৰ হজ পিলগ্ৰিমেজ যোনটো হয় ইণ্ডিয়ানছবিলাকৰ কাৰণে for Indian pilgrims is conducted either through the Hajj Committee of India যাক আমি HCOI বুলি কওঁ বা Hajj Group Organizers থাকে তেনেকুৱা so either way ঠিক আছে so Hajj Committee of India belongs to the Ministry of Minority Affairs তাৰ দ্বাৰাও কৰা হয় বা Hajj Group Organizers বিলাকৰ দ্বাৰাও কৰা হয় তাৰপিছত চাওক এতিয়া ছাপ'জ আপোনালোকক মেডিকেল বা তেনেকুৱা কিবা কিবি দৰকাৰ হয় হ'লে হেল্থ ডেটাবেছ ৰিলেটেড হাজিজবিলাকৰ যোনবিলাক হজ কৰিব যায় তেখেতসকলৰ হাজি বুলি কয় ঠিক আছে চ' মাছিহা নামৰ এটা স্কিম আছে তাৰ আণ্ডাৰত কি হয় আপোনালোকৰ মেডিকেল এছিষ্টেন্স চিষ্টেম ফৰ ইণ্ডিয়ান হাজিজ এব্ৰড এইটো এটা অনলাইন OPD চিষ্টেম হয় এনেবল টু ক্ৰিয়েট এণ্ড মেইনটেইন হেল্থ ডেটাবেছ অফ অল ইণ্ডিয়ান পিলগ্ৰিমছ হু এভেইল মেডিকেল ফেচিলিটিজ ডিউৰিং দ্য হজ চ' যোনে ধৰক হজ কৰিব গৈছে যোনে মেডিকেল ফেচিলিটিজ এভেইল কৰিছে বা কৰিব বিচাৰিছে সিহঁতে নিজৰ হেল্থৰ ডেটাবেছ মেইনটেইন কৰিব লাগিব ইন এ অনলাইন OPD চিষ্টেম তাকে মাছিহা বুলি কয় তাৰপিছত মিনিষ্ট্ৰী এজ পাৰ্টনাৰ এতিয়া মিনিষ্ট্ৰী অফ মাইনৰিটি এফেয়াৰ্ছৰ কথা কৈছে দে হেভ পাৰ্টনাৰ্ড উইথ SBI টু মেক স্পেচিয়েল এৰেঞ্জমেণ্ট টু প্ৰভাইড ফৰেক্স ফেচিলিটিজ ফৰেন ট্ৰেনজেকশ্যন যোনবিলাক হয় মানে কাৰেঞ্চি এক্সচেঞ্জ এণ্ড অল সেইবিলাক হজ পিলগ্ৰিমছৰ কাৰণে প্ৰভাইড কৰিবলৈ কাৰণে SBI লগত সিহঁতৰ স্পেচিয়েল কলাবৰেশ্যন কৰিছে মিনিষ্ট্ৰী অফ মাইনৰিটি এফেয়াৰ্ছে তাৰ উপৰি যদি চাই হজ পলিচি 2023 যদি চাই 2023 ইয়াত কি কৰিছে ইট গিভছ ফ্লেক্সিবিলিটি টু দ্য পিলগ্ৰিমছ টু এৰেঞ্জ দ্য অ'ন ফৰেন কাৰেঞ্চি or take lesser foreign exchange as per their individual requirements. So নিজৰ এতিয়া ছাপ'জ চাউদি আৰবিয়া যাব যিহেতুকে ফৰেন কাৰেঞ্চি এক্সচেঞ্জ কৰা বা সেইবিলাক বস্তু নিজৰ সুবিধা মতে মানে কৰিব পাৰে এইটো ফ্লেক্সিবিলিটি প্ৰভাইড কৰিছে আণ্ডাৰ দিছ পলিচি ঠিক আছে কাৰণ এতিয়া চাউদি আৰবিয়া গ'লে অবভিয়াছলি আপুনি ৰিয়েল ইউজ কৰিব লাগিব চ' আপুনি এক্সচেঞ্জ কৰিব পাৰে নিজৰ ইচ্ছা মতে ঠিক আছে নয়া সৱেৰা এইটো লঞ্চ হৈছিলে 2017ত এইটো মাইনৰিটি ফ্ৰী এডুকেশ্যনৰ কাৰণে হয় তাৰপিছত জিঅ' পাৰ্চি যদি চাই 2013-14ত ইয়াত যোনবিলাক পাৰ্চি কমিউনিটিৰ মানুহ আছে মেম্বাৰ্ছ হয় মাইনৰিটি মেম্বাৰ্ছ সেইসকলে এভেইল কৰিব পাৰে ঠিক আছে
এই স্কিমটো তাৰপিছত ইয়াত যদি চাই বাকি আপোনাৰ মেডিকেল ইয়াত তিনিটা কম্পোনেণ্ট আছে স্কিমটোত জিঅ' পাৰ্চিত এটা হ'ল মেডিকেল এটা হ'ল হেল্থ চাইডৰ আৰু এটা এডভকেচি সাপোজ ফাইনেন্সিয়েল এচিষ্টেন্স প্ৰভাইড কৰা হয় পাৰ্চি কাপলছ ফৰ মেডিকেল ট্ৰিটমেণ্ট আণ্ডাৰ ষ্টেণ্ডাৰ্ড মেডিকেল প্ৰট'কল তাৰপিছত যদি চাই হেল্থ অফ কমিউনিটি কথা ফাইনেন্সিয়েল এচিষ্টেন্স প্ৰভাইড কৰা হয় পাৰ্চি কাপলছ ফৰ চাইল্ড কেয়াৰ আৰু এচিষ্টেন্স অফ এল্ডাৰলি পিপলৰ কাৰণে এইটো আছিলে ধৰক নিজৰ মেডিকেল ট্ৰিটমেণ্টৰ কাৰণে এইটো হ'ল চাইল্ড কেয়াৰ আৰু এল্ডাৰলিজবিলাকৰ ট্ৰিটমেণ্টৰ কাৰণে প্ৰভাইড কৰে আৰু এডভকেচি কৰা হয় যেনেকৈ আউটৰিচ প্ৰগ্ৰেমছ কিছুমান কৰা হয় টু ক্ৰিয়েট এ পপুলেশ্যন ঠিক আছে পপুলেশ্যন ঠিক আছে এইটো হ'ল জিঅ' পাৰ্চি স্কিম আমি চালোঁ নেয়া চাবেৰা চালোঁ এতিয়া আমি পঢ়ো পৰদেশ নামটোতে গম পায় যে বাহিৰত পঢ়াৰ কাৰণে হয় মাইনৰিটিজবিলাকক এডুকেশ্যন লোন দিয়া হয় অভাৰচিজ এডুকেশ্যন হায়াৰ এডুকেশ্যনৰ কাৰণে আৰু 100% ছাবচিডি প্ৰভাইড কৰা হয় অন ইণ্টাৰেষ্ট ৰেট নই উড়ান স্কিমৰ কথা যদি চাওঁ নই উড়ানটো ইম্পৰ্টেণ্ট স্কিম হয় কিয় ইয়াত আপোনাৰ 100% ফাইনেন্সিয়েল ছাপোৰ্ট প্ৰভাইড কৰা হয় ঠিক আছে চ' ছাপোজ আপোনালোকৰ ধৰক আৰু এটা কথা এইটো চেণ্ট্ৰেল ছেক্টৰ স্কিম হয় ডেট ইজ 100% মিনিষ্ট্ৰী অফ মাইনৰিটি এফেয়াৰ্ছ এইটো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যোনটো মিনিষ্ট্ৰী অফ মাইনৰিটি এফেয়াৰ্ছ হয় সিহঁতে 100% ইয়াত আপোনাক ধৰক ফাইনেন্সিয়েল এচিষ্টেঞ্চ প্ৰভাইড কৰে ফৰ এক্সাম্পল আপুনি ধৰক মাইনৰিটি হয় ইফ ইউ বিলং টু এ মাইনৰিটি কমিউনিটি এণ্ড আপোনালোকে ধৰক প্ৰিলিমছ ক্লিয়াৰ কৰিছে ঠিক আছে UPSC যোনটো পৰীক্ষা পাতে বা আপোনাৰ ষ্টেট পাব্লিক ছাৰ্ভিচ কমিশ্যন APSC পাতিলে বা SSC আপোনাৰ পৰীক্ষা পাতিলে চ' আণ্ডাৰ নই উড়ান স্কিম আপুনি কি কৰিব পাৰে আপুনি 100% ফাইনেন্সিয়েল এচিষ্টেঞ্চ বা ফাইনেন্সিয়েল ছাপোৰ্ট পাব আপোনাৰ কোচিং পাৰ্চিউ কৰিবলৈ কাৰণে যাতে মেইনছ ক্লিয়াৰ কৰি ইণ্টাৰভিউ দি ক্লিয়াৰ কৰিব পাৰে দেন উই হেভ দ্য মৌলানা আজাদ নেশ্যনেল একাডেমি ফৰ স্কিলছ যাক মানস বুলি কয় শ্বৰ্টত চ' এইটো যদি চাই ইট ৱাজ এষ্টাব্লিছ ইন 2014 আৰু ইট ইজ এ স্কিল ডেভেলপমেণ্ট আৰ্কিটেকচাৰ এইমড এট প্ৰভাইডিং অল ইণ্ডিয়া লেভেল ট্ৰেইনিং ফ্ৰেমৱৰ্ক হেডকোৱাৰ্টাৰ ক'ত আছে মানসৰ নিউ দিল্লীত concessional credit provide kora hoy for the minority community after meeting their skilling needs for expanding their existing businesses and setting up new businesses তাৰপিছত সাইবাৰগ্ৰাম ইনিচিয়েটিভৰ কথা যদি চাওঁ সাইবাৰগ্ৰাম ইনিচিয়েটিভ যদি চাই লঞ্চ ইয়াৰ কেতিয়া হৈছিলে 2015 নামতে গম পায় চ' ভিলেজ কমিউনিটিজবিলাকক মানে ৰিচ আউট কৰিবলৈ কাৰণে সাইবাৰগ্ৰাম আছে চ' 6 to 10 যোনখিনি ক্লাছৰ ষ্টুডেণ্ট হয় বিলংিং টু মাইনৰিটি কমিউনিটিজ এণ্ড ফ্ৰম দ্য ভিলেজ এৰিয়াজ এণ্ড অল সিহঁতক মাল্টি ছেক্টৰেল ডেভেলপমেণ্টৰ কাৰণে এই ইনিচিয়েটিভটো ৰাখি দিছে ঠিক আছে তাৰপিছত গৰীব নৱাজ এমপ্লয়মেণ্ট স্কিম এটা আছে এইটো পুৰণি হ'ল 2017-18 হয় তাৰপিছত প্ৰাইম মিনিষ্টাৰ্ছ নিউ 15 পইণ্ট যোনটো প্ৰগ্ৰেম হয় সেইটো এটা আছে লঞ্চ ইয়াৰ 2006 হয় ঠিক আছে নেক্সট নেশ্যনেল কমিশ্যন ফৰ মাইনৰিটিজ এইকেইটা আমি পঢ়ি লওঁ কাৰণ এইকেইটা ইম্পৰ্টেণ্ট হয় আমাৰ পলিটিটো আছে চাৰ্চাৰ কমিটি এণ্ড অল অকণ চাই লওঁ মাইনৰিটিজৰ এতিয়া চাওক নেশ্যনেল কমিশ্যন ফৰ মাইনৰিটিজ এইটো কি হয় এটা ষ্টেটুটৰী বডি হয় ষ্টেটুটৰী বডি কিয় হয় বিকজ এই NCMটো বনোৱা হৈছে আণ্ডাৰ দ্য নেশ্যনেল কমিশ্যন ফৰ মাইনৰিটিজ এক্ট 1992 চ' ষ্টেটুটৰী বডি সেইবিলাকক কয় যোনটো কিবা এটা গভৰ্ণমেণ্ট এক্টৰ আণ্ডাৰত বনোৱা হয় ঠিক আছে আৰু দ্য ফাৰ্ষ্ট এডভাইজৰী নেশ্যনেল কমিশ্যন ৱাজ ছেট আপ ইন 1993 যোনটো ফাৰ্ষ্ট ষ্টেটুটৰী নেশ্যনেল কমিশ্যন ফৰ মাইনৰিটিজ হয় এইটো এষ্টাব্লিছ হৈছিলে 1993 বনাইছিলে নেশ্যনেল কমিশ্যন ফৰ মাইনৰিটিজ এক্ট 1992 চ' ইজি মনত ৰাখিবলৈ 1992 এক্টটো আহিছে আৰু ষ্টেটুটৰী বডি 1993 ডিক্লেয়াৰ কৰিছে ঠিক আছে আৰু ছেকেণ্ড যদি চাই এইটো ইম্পৰ্টেণ্ট হয় বডিটো নেশ্যনেল কমিশ্যন ফৰ ৰিলিজিয়াছ এণ্ড লিংগুইষ্টিক মাইনৰিটিজ এইটো লঞ্চ কেতিয়া কৰিছে 2005 আৰু যেতিয়া লঞ্চ কৰিলে তাৰপিছত এই কমিশ্যনখনে কি কৰিলে কমিশ্যন হয় চ' এই কমিশ্যনে কি কৰিব ৰিপৰ্ট ছাবমিট কৰিব 2007 মিনিষ্ট্ৰী অফ মাইনৰিটি এফেয়াৰ্ছক সিহঁতে কি কৰিলে দে হেড ছাবমিটেড দ্য এই ৰিপৰ্ট ঠিক আছে ৰিপৰ্টখন বনাইছিলে কোনে ৰংগনাথ মিশ্ৰা হু ৱাজ দ্য ফৰ্মাৰ চিফ জাষ্টিছ অফ ইণ্ডিয়া তাৰপিছত চাৰ্চাৰ কমিটি কথা যদি চাওঁ দিছ ইজ অলছ' ইম্পৰ্টেণ্ট চ' 2005ত চাৰ্চাৰ কমিটি ফৰ্ম হৈছিলে আৰু যদি চাই চেয়াৰমেন কোন আছিলে ইট ৱাজ ৰাজেন্দ্ৰ চাৰ্চাৰ former Chief Justice of Delhi High Court. Aim কি আছিলে to study the social, economic and educational conditions of the Muslims in India. Okay. Searcher committee বনোৱা হৈছিলে 2005ত লঞ্চ কৰিছিলে সিহঁতে মানে ফৰ্ম হৈছিলে আৰু 2006ত এই কমিটিটো সিহঁতে কি কৰিছিলে ৰিপৰ্ট মানে দিছিলে টু দ্য মাইনৰিটি এফেয়াৰ্ছ মিনিষ্টাৰ তাৰপিছত দৰগাহ খাজা চাহিব 1955ৰ এক্ট এখন আহিছিলে তাৰপিছত চেণ্ট্ৰেল ৱকফ কাউন্সিল it's also a statutory body which was established in 1964 under the provisions of the Waqf Act 1954 so under the Waqf Act 1964 10 বছৰ পিছতে এটা statutory council বনোৱা হৈছিল যাক চেণ্ট্ৰেল ৱকফ কাউন্সিল কয় তাত কোন কোন থাকিব চ' কাউন্সিলত এজন চেয়াৰমেন থাকিব আৰু মেম্বাৰ্ছ থাকিব নট এক্সিডিং 20 ঠিক আছে 20 জন মেম্বাৰতকৈ বেছি হ'ব নোৱাৰে আৰু এজন চেয়াৰমেন থাকিব ইনক্লুডেড
ex officio chairmaনৰ কথা যদি চাওঁ ইউনিয়ন মিনিষ্টাৰ ইজ দ্য ইনচাৰ্জ অফ দ্য ৱকফ কাউন্সিল চ' যোনটো চেণ্ট্ৰেল ৱকফ কাউন্সিল হয় চ' মিনিষ্ট্ৰি অফ মাইনৰিটি এফেয়াৰ্ছ যোন হয় তেখেতে সেই ইউনিয়ন মিনিষ্টাৰজনে কি হ'ব হি উইল বি দ্য এক্স অফিচিঅ মানে বাই ডিফল্ট তেখেতে চেয়াৰমেন হ'ব চ' এই ৱকফ চেণ্ট্ৰেল ৱকফ কাউন্সিলৰ কাম কি হয় ইট উইল বি এডভাইজাৰী বডি টু চেণ্ট্ৰেল গভৰ্ণমেণ্ট চ' ছাপ'জ আপুনি ধৰক ৱকফ বৰ্ড বা আউফ বৰ্ডৰ আকফ বৰ্ড আৰু ৱকফ বৰ্ড ঠিক আছে ইহঁতৰ লগত ৰিলেটেড যদি কিবা ধৰক আপোনাৰ ৱৰ্কিং বা তেনেকুৱা এডমিনিষ্ট্ৰেটিভ কিবা কিবি বস্তুত ধৰক কিবা ডিচিশ্যন এডভাইচ কৰিব লাগে চেণ্ট্ৰেল গভৰ্ণমেণ্টক ঠিক আছে চ' ৱকফ বৰ্ড আৰু আকফ বৰ্ডে কি কৰিব ৱকফ বৰ্ড আৰু আকফ বৰ্ডৰ যোনটো ৱৰ্কিং হয় সিহঁতৰ ৱৰ্কিংখিনিৰ ওপৰত এডভাইচ কৰিব বাই দ্য চেণ্ট্ৰেল ৱকফ কাউন্সিল আৰু কাক এডভাইচ কৰিব টু দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট অ'কে চ' দিজ আৰ অল দ্য ইনিচিয়েটিভছ অৰ প্ৰগ্ৰেমছ লিংক উইথ মিনিষ্ট্ৰি অফ মাইনৰিটি এফেয়াৰ্ছ এতিয়া আমি হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ যদি চাওঁ হেল্থ মিছন এতিয়া চাওক বৰ্তমান হেল্থ মিনিষ্টাৰ কোন হয় ইটছ মিষ্টাৰ মনসুখ এল মাণ্ডভিয়া চ' এই হেল্থ মিনিষ্ট্ৰীৰ ভিতৰত দুটা ডিপাৰ্টমেণ্ট আছে এটা ডিপাৰ্টমেণ্ট হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ কয় এটা কয় ডিপাৰ্টমেণ্ট অফ হেল্থ ৰিচাৰ্চ হেল্থ মিছন কি আছে আমি চাই যাওঁ ওপৰে পৰা পটাপট নেশ্যনেল হেল্থ মিছন NHM আছে আয়ুষ্মান ভাৰত আছে আয়ুষ্মান আৰোগ্য মন্দিৰ আছে প্ৰধানমন্ত্ৰী আয়ুষ্মান ভাৰত হেল্থ ইনফ্ৰাষ্ট্ৰাকচাৰ মিছন আছে 2021 লঞ্চ হৈছিলে ইয়াৰ সব মন্ত্ৰ ৰাখিব নালাগে তিনিটামান মন্ত্ৰ ৰাখিলে হ'ল ঠিক আছে তাৰপিছত স্বচ্ছ সৰ্বত্ৰ কায়াকল্প প্ৰগ্ৰেম ৰোজী কল্যাণ সমিতি তাৰপিছত সুকুশল safety and quality self-assessment tool for health facilities 2022 launch হৈছিলে so these are all related to national health mission health missions এইবিলাক গোটেইখিনি কি হয় health mission হয় ঠিক আছে next আমি চাম maternal and adult center লগত জড়িত যোনবিলাক health care আছে ঠিক আছে system আছে so প্ৰথম কি দিছে আপোনালোকৰ এটা ডেটা দিছে চাওক maternal mortality rate যদি চাই ইণ্ডিয়াত has declined from 130 per 1 lakh আগতে কিমান আছিলে 130 আসলে per 1 lakh 1 লাখত মানে 130 জন মানে মাতৃ মৃত্যু হয় ঠিক আছে জন্ম মানে বেবি জন্ম দিয়া সময়ত তেতিয়া according to the sample registration survey যোনটো 2014 পৰা 16 ভিতৰত আছিল আৰু এটো কমি প্লে 130 পৰা এতিয়া বৰ্তমান যদি 18-19 ৰ sample registration survey চাই এই 130 পৰা কমি প্লে এতিয়া 1 লাখত কিমান হ'ল 97 জন মৃত্যু সো কমিছে কম্পাৰেটিভলি হয় আৰু ইমপ্ৰুভ হ'ব এতিয়া লাহে লাহে তাৰপিছত বাকি যদি আমি চাওঁ কিছুমান স্কিমছ বা ইনিচিয়েটিভ মেটাৰনেল এণ্ড এডাল্ট চেণ্টাৰ লগত জড়িত হৈ গ'ল সুৰক্ষিত মাতৃত্ব আশ্বাসন সুমন বুলি কয় তাৰপিছত মেটাৰনেল পেৰিনেটেল চাইল্ড ডেথ সাৰ্ভেইলেন্স ৰেছপন্স তাৰপিছত প্ৰধানমন্ত্ৰী সুৰক্ষিত মাতৃত্ব অভিযান লক্ষ্য এটা আছে ফৰ ইম্প্ৰুভিং দ্য কোৱালিটি or you can say quality of care in the labor room and maternity operation theaters janani suraksha yojana JSY it important hoy tarpisot JSSK janani sishu suraksha karyakram koy JSSK etu eta important scheme hoy midwife wifery initiative thik ase so jumlak apnar midwife nurses ase tar loge jorito rashtriya kishor swasthya karyakram ase ayushman bharat school health and wellness program so these are all related to mother and child এটা আমি health child health কথা যদি স্পেসিফিক্যালি কওঁ তেতিয়া we have programs like ৰাষ্ট্ৰীয় বাল স্বাস্থ্য কাৰ্যক্ৰম ঠিক আছে RSBK বুলি লিখে শৰ্টত RSBK আপুনি পঢ়িছে কি ৰাষ্ট্ৰীয় RBSK right RBSK ৰাষ্ট্ৰীয় বাল স্বাস্থ্য কাৰ্যক্ৰম RBSK তাৰপিছত SAS নামৰ এটা আছে ইনিচিয়েটিভ 2019 ত লঞ্চ হৈছিলে social awareness and actions to neutralize pneumonia successfully ঠিক আছে SAS তাৰপিছত IDCF campaign টা আছে এনিমিয়া মুক্ত ভাৰত ইট ইজ ইম্পৰ্টেন্ট হয় 2018 ত লঞ্চ হৈছিলে এনিমিয়া মুক্ত অসম এটাও আছে আমাৰ তাৰপিছত মা স্কিম এটা আছে মা ফুল ফৰ্ম কি হয় MAA মাদাৰ্স এবসলিউট এফেকশন প্ৰগ্ৰাম বুলি কয় মা প্ৰগ্ৰাম ব্ৰেষ্ট ফিডিং এণ্ড সাপোৰ্টিং ব্ৰেষ্ট ফিডিঙৰ লগত জড়িত হেল্থ প্ৰগ্ৰাম হয় তাৰপিছত ইমিউনাইজেশ্যনৰ পইণ্ট অফ ভিউ পৰা যদি চাওঁ আমাৰ কেইটামান স্কিম আছে যেনেকৈ ইউনিভাৰ্চেল ইমিউনাইজেশ্যন প্ৰগ্ৰাম আছে যোনটো 1978 ত লঞ্চ হৈছিলে অৰিজিনেলি এগেইনষ্ট 12 প্ৰিভেন্টেবল ডিজিজ ইমিউনাইজেশ্যন দিয়া হৈছিলে পিছত এটো চেঞ্জ হ'ল মিছন ইন্দ্ৰধনুষ আহিলে য'ত টাৰ্গেটেড এপ্ৰোচ ইউজ কৰিলে সো এতিয়া বৰ্তমান যোনটো আমাৰ চলি আছে মিছন ইন্দ্ৰধনুষৰ 5.0 চলি আছে কেম্পেইনটো সো ইয়াত আপোনাৰ যোনবিলাক চিলড্ৰেন হয় আপ টু 5 years of age আৰু প্ৰেগনেন্ট উইমেন 2023 চনত who were left out in immunization মানে যোনবিলাক আগৰ ধৰক ইমিউনেশ্যন বিলাকৰ ৰুটিন ইমিউনেশ্যনত মিছ হৈছিল সিহঁতৰ স্পেচিয়েল ফোকাস দিয়া হ'ব ঠিক আছে আৰু বিশেষকৈ মিজলছ ৰুবেলা আৰু এইবিলাকৰ এলিমিনেশ্যনৰ লগত জড়িত হ'ব এই 5 টো ঠিক আছে মিছন ইন্দ্ৰধনুষ 5.0 এতিয়া কাৰেন্ট যোনটো আৰু বিশত যদি চাই নেক্সট মিজলছ ৰুবেলা এলিমিনেশ্যন প্ৰগ্ৰাম হয় দ্যাট মিন্স যোনটো মিজলছ ৰুবেলা এলিমিনেশ্যন হয় বাই 2023 টো কমপ্লিট কৰিব বুলি কৈছে Pulse polio immunization it 1995 তে লঞ্চ কৰা হৈছিল to achieve 100% coverage in oral polio vaccination ঠিক আছে so 1995 ত লঞ্চ কৰিছিলে Pulse polio program
তাৰপিছত ইণ্ডিয়া ৱাজ ডিক্লেয়াৰ্ড পলিঅ' ফ্ৰী কাণ্ট্ৰি ইন 2014 ইটছেল্ফ মনত ৰাখিব কিন্তু এতিয়াও পালছ পলিঅ' প্ৰগ্ৰেম ক'ৰবাত চলে বাৰু দেন ইউ হেভ দ্য ইউইন ডিজিটেল প্লেটফৰ্ম আপোনালোকে জানে আমাৰ ক'ভিড যেতিয়া আহিছিলে চ' সেইটো সময়ত ইউইন পৰ্টেল কিমান ইম্পৰ্টেণ্ট আছিলে চ' ইট ৱাজ লঞ্চ ইন 2023 অনলাইন কেছ বেছড ট্ৰেকিং এণ্ড ৰিপৰ্টিং ছিষ্টেম হয় ঠিক আছে ফৰ ইমিউনাইজেশ্যন প্ৰগ্ৰেম ফৰ চিলড্ৰেন এণ্ড প্ৰেগনেণ্ট উইমেনৰ কাৰণে এইখিনি আপোনালোকৰ আছিলে ভেকচিনেশ্যনৰ লগত ৰিলেটেড লাষ্টৰটো যদি চাই দিছ এ ডিজিটেল ইনিচিয়েটিভ ৰিলেটেড টু ভেকচিনেশ্যন ঠিক আছে ইউইন ডিজিটেল প্লেটফৰ্ম দিব পাৰে আপুনি দেন ফেমিলি প্লেনিঙৰ পইণ্ট অফ ভিউৰ পৰা যদি চাই নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে 5th এডিশ্যন যোনটো হয় 2019 to 21 ভিতৰত যদি চাই TFR টোটেল ফাৰ্টিলিটি ৰেট যদি চাই আমাৰ ইণ্ডিয়াৰ কিমান হয় 2 হয় মানে এভাৰেজ এট এন এভাৰেজ ক'ব পাৰে আপুনি প্ৰতিজনী আমাৰ আই মাতৃ যদি মানে বেবীৰ কথা কয় চ' প্ৰতিজনী আই মিন মাদাৰৰ দুটাকে মানে এট এন এভাৰেজ চাইল্ড আছে সেইটো বুজাইছে ফাৰ্টিলিটি ৰেট চ' ফেমিলি প্লেনিঙৰ কাৰণে কি ইনিচিয়েটিভ আছে যেনেকৈ মিছন পৰিবাৰ বিকাশ আছে আপোনাৰ আশা স্কিম আছে নিউ কণ্ট্ৰাচেপ্টিভ চইচেছ আছে নেশ্যনেল ফেমিলি প্লেনিং ইণ্ডেমনিটি স্কিম আছে ঠিক আছে এই চাৰিটা লিখি ল'ব হেল্থ ইঞ্চুৰেঞ্চৰ পইণ্ট অফ ভিউৰ পৰা যদি চাওঁ এতিয়া হেল্থ ইঞ্চুৰেঞ্চৰ পইণ্ট অফ ভিউৰ পৰা আমি এইটো জানোৱেই উই হেভ আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা এইটো লাৰ্জেষ্ট হয় ৱৰ্ল্ডত আপোনালোকে জানে হেল্থ ইঞ্চুৰেঞ্চ স্কিমৰ টাৰ্মছৰ পৰা আপোনালোকৰ কি কৰা হৈছে আপোনালোকৰ এভৰি ফেমিলি মানে প্ৰতিটো ফেমিলি প্ৰতি বছৰে আপোনালোকৰ 5 লাখ টকাৰলৈকে ইঞ্চুৰেঞ্চ পায় ঠিক আছে এটা ফেমিলিয়ে চ' ফৰ ছেকেণ্ডেৰী এণ্ড টাৰ্চাৰী কেয়াৰ হস্পিটেলাইজেশ্যন চ' বহুত ইম্পৰ্টেণ্ট হয় বিকজ আগতে আমাৰ প্ৰাইমেৰী হেল্থত বেছি গুৰুত্ব দিছিলে এতিয়া ছেকেণ্ডেৰী টাৰ্চাৰী কোনবিলাক হয় যেনেকৈ আপোনালোকৰ স্পেচিয়েল অপাৰেশ্যন এণ্ড অল যোনবিলাক থাকে এইবিলাক টাৰ্চাৰী কেয়াৰত আহে ঠিক আছে হেল্থ যেনেকৈ স্পেচিয়েলাইজড হেল্থ কেয়াৰ যোনবিলাক কওঁ আমি মাল্টি স্পেচিয়েলিটি হস্পিটেলছ এইবিলাক চব টাৰ্চাৰী কেয়াৰ ইনষ্টিটিউশ্যনছ হয় চ' সেইবিলাকতো আপুনি চেক কৰাব পাৰে যদি আপোনালোকে আয়ুষ্মান ভাৰতৰ আণ্ডাৰত মানে ইঞ্চুৰেঞ্চ কৰি থৈছে চ' আপোনালোকে যদি এইটো এলিজিবল হয় কৰি ল'ব পাৰে আৰু তাত আপুনি আপোনাৰ ফেমিলিয়ে 5 লাখ টকাৰলৈকে পাৰ ফেমিলি পাৰ ইয়াৰ আপোনালোকে ইঞ্চুৰেঞ্চ ক্লেইম কৰিব পাৰে ঠিক আছে তাৰ ভিতৰত যদি চাই আয়ুষ্মান ভাৰত যোনটো প্ৰধানমন্ত্ৰী জন আৰোগ্য স্কিম হয় তাৰ ভিতৰত দুটা কম্পনেণ্ট আছে এটা আয়ুষ্মান ভাৱ বুলি কয় আৰু এটা আয়ুষ্মান এপ আছে চ' আয়ুষ্মান ভাৱ কি হয় চাওক আয়ুষ্মান ভাৱ ৱাজ লঞ্চ টু এনচিয়ৰ দ্য চেচুৰেশ্যন অফ ভেৰিয়াছ হেল্থ কেয়াৰ স্কিমছ এটা ভিলেজ লেভেল চ' বেলেগ বেলেগ আপোনালোকৰ ধৰক ভিলেজ লেভেলতো বেলেগ বেলেগ মাল্টিপল স্কিমছ আছিলে গোটেইখিনিকে মানে আপোনালোকৰ যাতে আয়ুষ্মান ভাৱ প্ৰগ্ৰেম থ্ৰুৱেদি কি হয় যাতে আপুনি মানুহৰ মাজত এৱেৰনেছ ক্ৰিয়েট কৰিব পাৰে যে আপোনালোকে এইখিনি সুবিধা ল'ব পাৰে ঠিক আছে চ' সেইটো কাৰণে এইটো এটা কেম্পেইন হয় আয়ুষ্মান এপ এটা আছে যোনটো নেশ্যনেল হেল্থ অথৰিটি NHA বুলি আমি কওঁ NHA আয়ুষ্মান কৰিছিলে এপটো লঞ্চ কৰিছিলে ঠিক আছে তাৰপিছত চেণ্ট্ৰেল গভৰ্ণমেণ্ট হেল্থ স্কিমছ কিছুমান আছে ঠিক আছে তাৰপিছত ৰাষ্ট্ৰীয় আৰোগ্য নিধি কথা আপুনি লিখিব পাৰে চ' যোনবিলাক আপোনালোকৰ ধৰক চেণ্ট্ৰেল ছেক্টৰ স্কিম হয় প্ৰথম কথা 100% তাৰ ফাণ্ডিং চেণ্ট্ৰেল গভৰ্ণমেণ্টে দিয়ে আৰু ওৱান টাইম ফাইনেন্সিয়েল এছিষ্টেঞ্চ দিয়ে টু দ্য প'ৰ পেচেণ্টছ হু আৰ লিভিং বিল' দ্য পভাৰ্টি লাইন ঠিক আছে তাৰ ভিতৰত যদি চাই আপোনাৰ কম্পনেণ্টছ কি আছে যেনেকৈ ৰাষ্ট্ৰীয় আৰোগ্য নিধি এটা আছে এইটো ক'লোৱে অলৰেডি যে ফাইনেন্সিয়েল এছিষ্টেঞ্চ ওৱান টাইম ফাইনেন্সিয়েল এছিষ্টেঞ্চ দিয়া হয় মেক্সিমাম 15 লাখ টকাৰলৈকে দিব কিন্তু লাইফত এবাৰে ল'ব পাৰিব ঠিক আছে তাৰপিছত যদি চাই হেল্থ মিনিষ্টাৰ্ছ কেঞ্চাৰ পেচেণ্ট তাৰপিছত ফাইনেন্সিয়েল এছিষ্টেঞ্চ টু দ্য ফৰ প'ৰ পেচেণ্ট ছাফাৰিং ফ্ৰম ৰেয়াৰ ডিজিজ ত' তাত যদি ৰেয়াৰ ডিজিজৰ ক্ষেত্ৰত আপোনাৰ 20 লাখলৈকে ওৱান টাইম আপুনি ল'ব পাৰে আণ্ডাৰ দ্য ৰাষ্ট্ৰীয় আৰোগ্য নিধি ঠিক আছে চ' আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা এইটো গোটেই ফেমিলিৰ কাৰণে হয় আৰু ৰাষ্ট্ৰীয় আৰোগ্য নিধি যদি চাই এইটো ফৰ দ্য প'ৰেষ্ট অফ দ্য প'ৰ আৰু প্লাছ BPLৰ ফেমিলিখিনিৰ কাৰণে হয় প্লাছ আপুনি ক'ব পাৰে যে যোনবিলাক লাইফ থ্ৰেটিং ডিজিজ আৰু আই মিন য'ত বহুত বেছি আই মিন ইনভেষ্টমেণ্ট খৰচা হয় সেইবিলাকত হয় আৰু এটা কথা মনত ৰাখিব যে এইটো আৰোগ্য নিধিটো কি হয় ওৱান টাইমে ল'ব পাৰিব আপোনালোকে ঠিক আছে কিন্তু আৰু এইটো কি হয় ইয়াৰ আফটাৰ ইয়াৰ আপোনাৰ ইঞ্চুৰেঞ্চ পাই থাকিব লাইফ টাইম তাৰপিছত ডিজিজ কণ্ট্ৰল প্ৰগ্ৰেম কিছুমান চাওঁ আহক হেল্থ মিনিষ্ট্ৰী আণ্ডাৰ চ' উই হেভ দ্য নেশ্যনেল ভেক্টৰ বৰ্ন ডিজিজ কণ্ট্ৰল প্ৰগ্ৰেম নেশ্যনেল লেপ্ৰচি ইৰেডিকেশ্যন প্ৰগ্ৰেম তাৰপিছত নেশ্যনেল TB এলিমিনেশ্যন প্ৰগ্ৰেম যোনটো TB এলিমিনেট কৰা টাৰ্গেট লৈছে গভৰ্ণমেণ্টে বাই 2025 ঠিক আছে গ্ল'বেল টাৰ্গেট যদি চাওঁ আমি 2030 মানে গ্ল'বেলি আমি যদি চাওঁ 2030লৈকে মানে শেষ কৰিম বুলি তেনেকৈ ডিচাইড কৰিছে কাণ্ট্ৰিজবিলাকে বাট ইণ্ডিয়াই যোনটো হয় বিকজ 2030 ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লৰ লগত ৰিলেটেড হয় কাৰণে আপুনি ক'ব পাৰে যে নেশ্যনেল TB এলিমিনেশ্যন প্ৰগ্ৰেম যদি চাওঁ আই মিন TB এলিমিনেশ্যন প্ৰগ্ৰেমটো যদি চাই আণ্ডাৰ ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল 2030 ভিতৰত মানে তাক এলিমিনেট কৰা টাৰ্গেট কৰিছে বাট ইণ্ডিয়াই যদি চাই 5 বছৰ আগতেই টাৰ্গেট কৰি দিছে বাই 2025 মানে ইণ্ডিয়াই টাৰ্গেট কৰিব TBক কমপ্লিটলি এলিমিনেট কৰিবলৈ কাৰণে ঠিক আছে যেনেকৈ এতিয়া যদি চাই মেলেৰিয়াৰ এলিমিনেশ্যন ইয়াৰ কেতিয়া আছে আপোনাৰ 2030 ইয়াত পৰে TBও আমি চালোঁ 2030 হয় গ্ল'বেল টাৰ্গেট তাৰপিছত কালা আজাৰৰ কেতিয়া হয় 2023 আৰু
সৰি এইকেইটা ইণ্ডিয়ান টাৰ্গেট হয় ঠিক আছে মানে এইবিলাক পাৰ্টিকুলাৰ বেমাৰ যেনেকৈ মেলেৰিয়া কালা আজাৰ লিম্ফেটিক ফিলাৰিচিছ ঠিক আছে বা টিবি এইবিলাক বাই 2030 মানে শেষ কৰিব তেনেকৈ গ্ল'বেল টাৰ্গেট এটা লৈ থৈছে বাট ইণ্ডিয়াত যদি চাই ইণ্ডিয়া স্পেচিফিকেলি যদি চাই ইণ্ডিয়া পইণ্ট অফ ভিউ পৰা চ' ইণ্ডিয়াই টিবিক শেষ কৰিব বাই 2025 তাৰপিছত কালা আজাৰ 2023 শেষ কৰিলে মেলেৰিয়া 2030লৈকে শেষ কৰিব 2027লৈকে লিম্ফেটিক ফিলাৰিচিছ শেষ কৰিব ঠিক আছে চ' শেষ কৰিবলৈতো কিছুমান প্ৰগ্ৰেম কৰিব লাগিব যেনেকৈ আমি চালোঁ নেশ্যনেল টিবি এলিমিনেশ্যন প্ৰগ্ৰেম আছে তাৰ উপৰি আৰু কি আছে চাওঁ যেনেকৈ প্ৰধানমন্ত্ৰী টিবি মুক্ত ভাৰত অভিযান এটা আছে ঠিক আছে যোনটো 2021 লঞ্চ কৰিছিলে তাৰপিছত নিশ্চয় পোষণ পৰ্টেল আছে যোনটো আপোনাৰ ডিবিটি মোডত ₹500K টিবি পেচেণ্টছবিলাকক কি কৰে ট্ৰিটমেণ্টৰ কাৰণে প্ৰভাইড কৰা হয় আৰু এইটো হৈছিলে লঞ্চ কৰিছিলে মেডিচিনছৰ কাৰণে প্ৰভাইড কৰে তাৰপিছত নেশ্যনেল এইডছ এণ্ড STD কণ্ট্ৰল প্ৰগ্ৰেম আণ্ডাৰ ফেজ 5 যদি চাই চেণ্ট্ৰেল ছেক্টৰ স্কিম হয় স্পেচিয়েল ফ'কাছ হয় SDG গ'ল 3.3 য'ত আপোনাৰ HIV AIDS এপিডেমিক হিচাপে মানে যাতে আমি এড্ৰেছ কৰিব পাৰোঁ সেইকাৰণে প্ৰগ্ৰেমটো লঞ্চ কৰা হৈছে তাৰ ফেজ 5টো লঞ্চ কৰিছে এটা হেল্থৰ ৰিলেটেড কিছুমান ইনিচিয়েটিভ চাওঁ ঠিক আছে যেনেকৈ উই হেভ আয়ুষ্মান ভাৰত ডিজিটেল মিছন আছে নেশ্যনেল টেলিমেডিচিন আছে সঞ্জীৱনী বুলি কওঁ সঞ্জীৱনীৰ দুটা কম্পনেণ্ট আছে এটা হ'ল কি AB যোনটো আয়ুষ্মান ভাৰত হেল্থ এণ্ড ৱেলনেছ চেণ্টাৰ বুলি কওঁ আমি ঠিক আছে HWC আৰু এটা হ'ল OPD ঠিক আছে দিছ ইজ আউট পেচেণ্ট ডিপাৰ্টমেণ্ট চ' ইয়াৰ আণ্ডাৰত আপোনালোকৰ আপুনি টেলিকনচাল্টেশ্যন কৰিব পাৰে তাৰপিছত গ্ল'বেল ইনিচিয়েটিভ অন ডিজিটেল হেল্থ আছে মেৰা अस्पताल টেলি ইভিডেন্স কোৱিন পৰ্টেল আপোনালোকে জানে কোভিডৰ সময়ত আমি ৰেজিষ্টাৰ কৰিছিলোঁ কোৱিন পৰ্টেল টেলি মানস আছে ছাপ'জ আপোনালোকৰ মেণ্টেল হেল্থ লগত জড়িত হয় 24/7 মানে ছাপৰ্ট প্ৰভাইড কৰিব সিহঁতে নেশ্যনেল প্ৰিণ্ট চ' গোটেইখিনি কি হয় আপোনাৰ হেল্থৰ লগত ৰিলেটেড বেলেগ বেলেগ ইনিচিয়েটিভছ হয় অ'কে নেক্সট আমি চাম কিছুমান আদাৰ ইনিচিয়েটিভছো আছে ইয়াত যেনেকৈ তলত আদাৰ কি ইনিচিয়েটিভছখিনি দিছে চ' যেনেকৈ আপোনালোকৰ বিকশিত ভাৰত সংকল্প যাত্ৰা আছে তাৰপিছত নেশ্যনেল COVID-19 ভেকচিনেশ্যন প্ৰগ্ৰেমছ নেশ্যনেল প্ৰগ্ৰেম ফৰ টবেকো কণ্ট্ৰল এণ্ড ড্ৰাগ এডিকশ্যন ট্ৰিটমেণ্ট আছে ঠিক আছে তাৰপিছত স্বাস্থ্য নাগৰিক অভিযান দিজ আৰ চাম আদাৰ মিছেলিনিয়াছ স্কিমছ এতিয়া আমি যদি চাওঁ মিনিষ্ট্ৰী অফ এনভাইৰনমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ চ' এতিয়া চাওক ইয়াৰ আণ্ডাৰত কি আছে এইটো ইম্পৰ্টেণ্ট হয় এতিয়া চাওক কি ইনিচিয়েটিভছৰ ভিতৰত লাইফ আছে চাৰ্কুলাৰ ইকনমি তাৰপিছত প্ৰাণা পৰ্টেল লাইফ কেম্পেইন চিটাৰ ইণ্ট্ৰডাকশ্যন প্ৰগ্ৰেম যোনটো আপোনালোকৰ ছেইণ্ট পিটাৰ্ছবাৰ্গ ছামিট হয় টাইগাৰ কনজাৰ্ভেশ্যনৰ লগত তাৰ লগত জড়িত TX2 যোনটো আপোনালোকৰ টাইগাৰ কনজাৰ্ভেশ্যন এক্সেলেঞ্চ এৱাৰ্ড দিয়া হয় প্ৰতি বছৰে তাৰপিছত লং টাৰ্ম ল' ইমিশ্যন ডেভেলপমেণ্ট ষ্ট্ৰেটেজি নেশ্যনেল ক্লিন এয়াৰ প্ৰগ্ৰেম NCAP তাৰপিছত ৰামছাৰ চাইটছ বেন অন ছিংগল ইউজ প্লাষ্টিক্স তাৰপিছত স্বচ্ছ বায়ু সাৰ্ভেক্ষণ গাইডলাইনছ এণ্ড অল সেইবিলাক আপোনাৰ আহে ঠিক আছে এটা মিনিষ্টাৰ যদি চাওঁ শ্ৰী ভূপেন্দ্ৰ যাদৱ তেখেত আমাৰ হেল্থ মিনিষ্টাৰ এটা চ' MOEFCC কথা যদি চাওঁ MOEFCC is also serving as a nodal agency for UNEP, for SSCEP, for ICI MOD, for UNCED ঠিক আছে এতিয়া কি ইনিচিয়েটিভছ আপোনালোকে অলপ ফাষ্ট গৈ আছোঁ ইয়াত প্ৰথমতে চাওক নেশ্যনেলি ডিটাৰমাইণ্ড কণ্ট্ৰিবিউশ্যনছ যোনখিনি আছে সেইখিনি আপোনাৰ ইয়াত দিয়া আছে চ' 2015ত ফাৰ্ষ্ট NDCsখিনি আহিছিলে তাৰপিছত সেইখিনি আকৌ আপডেট কৰা হ'ল আপোনালোকে জানে এৰাউণ্ড 2021 মানত ঠিক আছে চ' এতিয়া যদি চাই ইমিশ্যন ইণ্টেনচিটি অফ GDP চ' ফাৰ্ষ্ট NDC 2015ত কি আছিলে ইমিশ্যন কৈছিলে যে 30 to 35% আমি কমাম বাই ফ্ৰম দ্য 2005 লেভেল মানে বাই 20 আফটাৰ I mean লাইক 2030 আগতে পিছত এইটো আপডেট কৰিলে যে আমি বাই 2030 এইটো কিমান 45% কমাম ঠিক আছে চ' আপডেট কৰাৰ অৰ্থ কি হ'ল উই টুক ইট মোৰ চিৰিয়াছলি নন ফচিল ফুৱেল বেছড এনাৰ্জিৰ কথা যদি চাওঁ চ' কৈছিলে বাই 2030 আমি 40% কৰিম পিছত আপডেট কৰিলে যে আমি 50% কৰিম বাই 2030 ঠিক আছে আপডেটেড যদি NDCsখিনি চাব বিচাৰে আপোনালোকে পঞ্চামৃত গ'লছখিনি পঢ়িলে হ'ব যোনটো ইণ্ডিয়াই যোনটো গ্লাছগো ছামিটত লৈছিলে ঠিক আছে COP26 পঢ়িলে হ'ল আপোনালোকে ইয়াত পঢ়ি ল'ব মই ইয়াত লিখি দিছোঁ COP26 কনফাৰেন্স অফ পাৰ্টি 26 টু দ্য UNFCCC ইউনাইটেড নেশ্যনছ ফ্ৰেমৱৰ্ক কনভেনশ্যন ফৰ ক্লাইমেট চেঞ্জ তাৰ COP26 যোনটো হৈছিলে গ্লাছগো ছামিট বুলিও কয় চ' ইণ্ডিয়াই সেইটো সময়ত যদি চাই 2021 চনৰ কথা এইটো ইণ্ডিয়াই কি কৰিছিলে পঞ্চামৃত গ'লছ কিছুমান লৈছিলে সেই পঞ্চামৃত গ'লছখিনি কি হয় আপডেটেড NDCs হয় একচুৱেলি পঞ্চামৃত বুলি আমি কওঁ পঞ্চামৃত গ'লছ 5টা গ'ল আছিলে ডেট মিনছ আমাৰ যোনখিনি 2015 আমি যোনখিনি লৈছিলোঁ প্ৰথমতে সেইখিনিক আমি পঞ্চামৃত গ'লছ বুলি কৈছোঁ আপডেটেড NDCs বুলি কৈছোঁ আমি তাৰ একৰ্ডিংলি যোনটো মানে কমিটমেণ্ট আছিলে আমাৰ পেৰিছ ক্লাইমেট এগ্ৰিমেণ্টত যেতিয়া আমি 2015ত কমিট কৰিছিলোঁ যে আমি বাই 2030 33 to 35% আমি ধৰক যোনটো লেভেল হয়
emission intensity of its GDP এটো কমাই দিম by 2030 এটো বাঢ়াই পেলাই আমাৰ এতিয়া আমি আপডেটেড কৰিলো 45% লগে আমি কমাম ঠিক আছে এনেকৈ আমি তাৰপিছত যোনবিলাক নন ফসিল ফুয়েল বেসড মানে যেনেকৈ আপোনাৰ সোলাৰ এনাৰ্জি হাইড্ৰো এনাৰ্জি সেইবিলাকৰ পৰা আমি টোটেল যদি আমি এনাৰ্জি ল'ম সো এনেকুৱা হৈছিলে যে 40% আমি তেতিয়া ডিসাইড কৰিছিলো যে বাই 2030 আমাৰ 40% সোলাৰ বা তেনেকুৱা ৰিনিউৱেবল এনাৰ্জি পৰা আমি পাম এই আফটাৰ দিস সামিট এই আফটাৰ দিস সামিট এই আফটাৰ দিস সামিট এই আফটাৰ দিস সামিট আমি ডিসাইড কৰিলো যে বাই 2030 আমি 50% লকে ৰিনিউৱেবল এনাৰ্জি ইউজ কৰিম আৰু 50% মানে কয়লা পৰা পাম এনাৰ্জি আৰু 50% ফ্ৰম ৰিনিউৱেবল পাম বাই 2030 সো ডেফিনেটলি 10% ইনক্ৰিজ কৰিছে ভাল কথা ঠিক আছে সো এইখিনি পঢ়িব এতিয়া মই ইম্পৰ্টেণ্টখিনি কৈছোঁ মিষ্টি স্কিমটো ইম্পৰ্টেণ্ট হয় 2022 লঞ্চ কৰিছিলে অলৰেডি মই কৈছিলোঁ আপোনালোকক যোনটো আপোনালোক COP27ত দ্যাট ইজ ইজিপ্তত যোনটো হৈছিলে শাৰ্ম আল শেখ বুলি কয় জেগা এটা আছে শাৰ্ম আল শেখ শাৰ্ম আল শেখত কি হৈছিলে COP27ৰ মিটিংখন হৈছিলে তাত এটা মেনগ্ৰোভ এলায়েন্স ফৰ ক্লাইমেট লঞ্চ হৈছিলে তাতে তাৰ আণ্ডাৰতে এই পাৰ্টিকুলাৰ ইনিচিয়েটিভটো ইণ্ডিয়াই লঞ্চ কৰিছে ঠিক আছে ফৰ achieving the objectives of the MSC India has launched the MISTI scheme এটো 10 year 5 years কাৰণে হয় গ্ৰীন ক্ৰেডিট প্ৰগ্ৰামটো যদি চাই ইট ওয়াজ লঞ্চ ইন COP28 ঠিক আছে COP28 ত লঞ্চ হৈছিলে ইউনাইটেড নেশন যোনটো আপোনাৰ UNFCCC যোনটো COP28 হয় ঠিক আছে তাত ইণ্ডিয়া লাইফ মুভমেন্টটো আনিছিলে আপোনালোকে জানে সো আন্ডাৰ লাইফ মুভমেন্ট যদি চাই ইনিচিয়েটিভ লঞ্চ কৰিছে গ্ৰীন ক্ৰেডিট প্ৰগ্ৰাম ঠিক আছে সো গ্ৰীন ক্ৰেডিট প্ৰগ্ৰাম ৰুলছ সেইকাৰণে এই গ্ৰীন ক্ৰেডিট প্ৰগ্ৰামটো ইনিচিয়েটিভটো মানে ইমপ্লিমেণ্ট কৰিবলৈ কাৰণে কিছুমান ৰুলছতো লাগিব সেই ৰুলছখিনি নটিফাই কৰা হৈছে আণ্ডাৰ দ্য এনভাইৰনমেণ্ট প্ৰটেকশ্যন এক্ট 1986 আৰু কেতিয়া কৰিছে নটিফাই 2023 কৰিছে তাৰপিছত ইট ইজ ইণ্ডিপেণ্ডেণ্ট অফ দ্য কাৰ্বন ক্ৰেডিট আণ্ডাৰ দ্য এতিয়া চাওক অলৰেডি এটা কাৰ্বন ক্ৰেডিট ট্ৰেডিং স্কিম এটা আছে আমাৰ সেইটো বেলেগ হয় মনত ৰাখিব এইটো ইয়াৰ লগত জড়িত নহয় এইটো ইণ্ডিপেণ্ডেণ্ট হয় কিন্তু এই যোনটো গ্ৰীণ ক্ৰেডিট প্ৰগ্ৰাম হয় এইটো ডিফাৰেণ্ট হয় অ'কে দেন গ্লাছগো সামিটত এইটো লঞ্চ কৰিছিলে তাৰপিছত COP26 মই গ্লাছগো সামিটৰ কথা কৈছিলোঁ আপোনালোকক ৰাইট পঞ্চামৃত গ'লছখিনি এইখিনি মুখস্থ কৰি ল'ব ইম্পৰ্টেণ্ট হয় যেনেকৈ ইণ্ডিয়া উইল ৰিচ দ্য নন ফসিল ফুয়েল কেপাচিটি আগতে 400 আছিলে এইটো 500 ৱাট কৰিলে বাই 2030 40% আছিলে এইটো বাই 2030 এইটো এতিয়া 50% কৰিলে এইটো ৰিভাইজ কৰিলে নেশ্যনেল ডিটাৰমাইণ্ড কণ্ট্ৰিবিউশ্যনখিনি INDC গ'লছখিনি তাৰপিছত টোটেল প্ৰজেক্টেড কাৰ্বন ইমিশ্যন 1 বিলিয়ন টনছৰলৈকে আমি কমাম ফ্ৰম নাও অন টিল 2030 আৰু ইণ্ডিয়াৰ যোনটো কাৰ্বন ইণ্টেনচিটি অফ ইটছ ইকনমি সেইটো আমি কমাম বাই 45% বাই 2030 আৰু 2070 লগে ইণ্ডিয়া উইল বিকাম এ নেট জিৰ' কাৰ্বন ইমিটাৰ ঠিক আছে নেট জিৰ' কাৰ্বন ইমিটাৰ মানে কি কাৰ্বন আমি ইমিট কৰা বন্ধই কৰি দিম তেনেকুৱা নহয় মানে যিমান আমি কাৰ্বন ইমিট কৰোঁ তেতিয়ালৈকে তিমানখিনি আমাৰ মানে গছ বা তেনেকুৱা আমি ইক'চিষ্টেম বনাই ল'ম যাতে তিমানখিনি আমি যিমান ইমিট কৰিছোঁ তিমানখিনি ধৰক কাৰ্বন ডাই অক্সাইড আমি এবজৰ্বো কৰোঁ ঠিক আছে সেইটোকে নেট জিৰ' ইমিটাৰ বুলি কয় তাৰপিছত মাৰ্ক এটা স্কিম আছে এইটো পঢ়ি ল'ব পাৰে মিছন লাইফটো ইম্পৰ্টেণ্ট হয় মিছন লাইফটো যদি চাই লাইফষ্টাইল ফৰ এনভাইৰনমেণ্ট এইটো আমাৰ PM মোদী আনিছিলে COP26 COP26 গ্লাছগোত আৰু তাত তিনিটা ফেজ আছে মটোটো মনত ৰাখিব মাইণ্ডফুল এণ্ড ডেলিবাৰেট ইউটিলাইজেশ্যন ইনষ্টিড অফ মাইণ্ডলেছ এণ্ড ডিষ্ট্ৰাকটিভ কনজাম্পশ্যন সো লাইফৰ স্কিমবিলাক কি কি আছে যেনেকৈ ইয়াত চাই যেনেকৈ ৰিডিউচিং ৱেষ্ট এডপ্টিং হেল্ডি লাইফষ্টাইলছ এডপ্টিং সাষ্টেইনেবল ফুড চিষ্টেমছ সে নো টু প্লাষ্টিক ছিংগল ইউজ প্লাষ্টিক যোনটো আছে অলৰেডি বেন কৰি থৈছে আপোনাৰ জানে সেভ ৱাটাৰ সেভ এনাৰ্জি ৰিডিউচ ৱেষ্ট ঠিক আছে সো ই ৱেষ্টটো এটা ইম্পৰ্টেণ্ট প্ৰব্লেম হয় এতিয়া চাওক ফেজ ৱাইজ যদি আমি চাওঁ আমি কি চেঞ্জ কৰিবলৈ আমাৰ এটিটিউড চেঞ্জ ইন ডিমাণ্ড ছাপ্লাই আৰু পলিচি সো আপুনি যেতিয়া ঘৰৰ পৰা ওলাই যায় আপুনি প্লাষ্টিক এটা হাতত লৈয়ে যাব পাৰে ইউ কেন চে নো টু প্লাষ্টিক আমি ঘৰত থকাৰ পিছত আমি তাত গৈ পেলাই আকৌ বিচাৰি থাকোঁ প্লাষ্টিক সো তেনেকৈ আপুনি ছেইম বস্তুটো ইউজ কৰি থাকিব পাৰে হয়নে যেতিয়ালৈকে কমপ্লিটলি নষ্ট হৈ নাযায় সো তেনেকৈ ডিমাণ্ড যেতিয়া আপোনাৰ ডিমাণ্ড যেতিয়া কমিব তেতিয়া ছাপ্লাইও কমি যাব হয়নে তেনেকুৱা কথা সো ইণ্ডিয়ান কুলিং একশ্যন প্লেন এটা আছে 2019 লঞ্চ কৰিছে দেন উই হেভ দ্য 50 ইয়াৰ্ছ এইটো ইম্পৰ্টেণ্ট হ'ব এইবাৰ কাৰণে প্ৰজেক্ট টাইগাৰ যদি চাই 1973 লঞ্চ কৰিছিলে সো ইয়াৰ 50 ইয়াৰ্ছ কমপ্লিট হৈছে 2023 তাৰপিছত NTCA বিষয়ে অলপ পঢ়ি ল'ব NTCA was created under 1972 তাৰপিছত ইণ্টাৰনেশ্যনেল বিগ কেট এলায়েন্স আছে আপোনাৰ তাৰপিছত উই হেভ দ্য ইন্দিৰা পাৰ্য়াবৰণ ভৱন ঠিক আছে ইটছ এ বিল্ডিং ফৰ দ্য MOEFCC so it is India's first on net zero building that is মানে complete building to কি হৈছে first on site net zero building মানে কি হয় on site net zero building অৰ্থ হয় যে আৰু completely solar আৰু তেনেকে মানে renewable energy use কৰি বনোৱা হৈছে আৰু in fact যদি চাই it has been designated as the highest green rated building যেনেকে গৃহা program under চাই so 5 star rating আছে মানে carbon you can say carbon friendly building হয় আৰু লিড ইণ্ডিয়া প্লেটিনাম কেটেগৰীত পৰে সো ইন্দিৰা
पर्यावरण भवन मन राखिब एटु की হয় কমপ্লিটলি মানে কোনো ফসিল ফুয়েল বেসড এনার্জি ইউজ কৰা নাই এটু কথা আৰু একাৰণে ৰেটিং 5 ত আছে 5 ষ্টাৰ তাৰপিছত ইণ্ডিয়া ষ্টেট অফ ফৰেষ্ট ৰিপৰ্ট এটু ইম্পৰ্টেন্ট হয় ফৰেষ্ট সাৰ্ভে অফ ইণ্ডিয়া ৰিলিজ কৰে এভৰি 2 ইয়াৰ্ছ মুৰে মুৰে লাষ্ট 2023 1ত হৈছিলে মই কৈছিলো আপোনাক ষ্টাৰ্টিংতে যে 2 বছৰ মুৰে মুৰে কৰে সেইকাৰণে নেক্সট টু 2023 আহিব লাগে বাট এতিয়ালৈকে আহা নাই হয়তো 2025 ত আহিব এই বছৰৰ লাষ্টলৈ আহি যাব পাৰে তাৰপিছত সিগনিফিকেন্স এণ্ড অল এইবিলাক পঢ়ি ল'ব এইখিনি অলৰেডি আপোনালোকে জানেই চাগে ইয়াত এই পাৰ্টটো ইম্পৰ্টেন্ট হয় এৰিয়া ৱাইজ কোনখিনি লাৰ্জেষ্ট ফৰেষ্ট কভাৰ হয় যেনেকৈ মধ্য প্ৰদেশ অৰুণাচল প্ৰদেশ তাৰপিছত ছত্তীশগড় ফৰেষ্ট পাৰ্চেণ্টেজ অফ টোটেল জিঅ'গ্ৰাফিকেল এৰিয়া চ' তাৰ মতে যদি চাই মিজোৰাম অৰুণাচল আৰু মেঘালয় তেনেকৈ ইনক্ৰিজ ইন ফৰেষ্ট আটাইতকৈ বেছি ক'ত হৈছে আন্ধ্ৰা তেলেংগানা উৰিষ্যা দেন উই হেভ নেক্সট পৰিৱেশ 2.0 এই স্কিমটোৰ কথা পঢ়িব পৰিৱেশ 2.0 পৰিৱেশৰ ফুল ফৰ্ম কি হয় proactive and responsive facilitation when virtual interactive and virtuous environmental single window hub ঠিক আছে single window actually কি হয় single window clearing system for environment forest wildlife coastal regulation zone etc কিবা clearance process থাকিলে আপোনালোকে এপ্লাই কৰিব পাৰে through the পৰিৱেশ পোৰ্টেল ৰামসাৰ সাইটছ খিনি এবাৰ ইম্পৰ্টেন্ট হ'ব এক্সামৰ কাৰণে সো ৰামসাৰ সাইটছ খিনি চাই লব ভালকে ক'ত ক'ত আছে অসমৰ খিনিও ভালকে পঢ়ি ল'ব নৰ্থ ইষ্টৰ খিনি বিশেষকে তাৰপিছত wildlife conservation কাৰণে যোনবিলাক আছে আপোনালোকৰ এক্ট ব্লাক বা নেশ্যনেল প্ৰগ্ৰাম যেনেকৈ নেশ্যনেল প্ৰগ্ৰাম ফৰ কনজাৰ্ভেশ্যন অফ একুৱেটিক ইকোচিষ্টেম ৱেটলেণ্ড কনজাৰ্ভেশ্যন আৰু গাইডলাইন ভাগিতা গাইডলাইনছ তাৰপিছত ফৰেষ্ট কনজাৰ্ভেশ্যন এমেণ্ডমেণ্ট এক্ট যোনটো এফচিএ যোনটো আছিলে 1980 সেইটোক এমেণ্ড কৰিছে চ' দিছ ইজ ইম্পৰ্টেণ্ট দিছ টাইম ঠিক আছে এমেণ্ডমেণ্ট কৰিছে It is amended to achieve countries' national as well as international commitments of the NDC. So, okay, কিহৰ কাৰণে amendment কৰিলে ইণ্ডিয়াই যোনটো COP50 COP21 আছিলে তাতো কিছুমান কমিটমেণ্ট কৰি থৈছিলে সো সেই কমিটমেণ্টখিনি বেচিছত আপুনি যদি চাই কি হৈছিলে আপোনালোকৰ কমিটমেণ্টৰ বেচিছত আপোনালোকৰ এই যোনখিনি নেশ্যনেল ডিটাৰমিন কণ্ট্ৰিবিউশ্যনখিনি ৰিভাইজ হৈছিলে সো সেইখিনি মানে আপ টু ডেট যিহেতুকে হৈ গ'ল সো কিছুমান ফৰেষ্ট কনজাৰ্ভেশ্যন এক্টৰ কিছুমান ক্লজ আছিলে যোনবিলাক মানে ছেকশ্যনছ আছিলে যোনটো এমেণ্ডমেণ্ট কৰিবলগীয়া হৈছিলে সো সেইকাৰণে ফৰেষ্ট কনজাৰ্ভেশ্যনৰ এমেণ্ডমেণ্ট এক্টখন আহিছিলে 2023ত সো ইট উইল প্ৰমোট দ্য প্লেণ্টেশ্যন ইন নন ফৰেষ্ট এৰিয়া সো নন ফৰেষ্ট এৰিয়াবিলাকত প্লেণ্টেশ্যন প্ৰমোট কৰিবলৈ কাৰণে কৰিছে আৰু এনহেন্স দ্য প্ৰডাক্টিভিটি অফ দ্য ফৰেষ্ট সো নন ফৰেষ্ট এৰিয়াটো আপুনি মানে প্লেণ্টেশ্যন কৰিব যেনেকৈ আমি ইফ ইউ ন' আমি CMৰ যোনটো আমাৰ চিফ মিনিষ্টাৰ্ছ ইনষ্টিটিউচনেল প্লেণ্টেশ্যন প্ৰগ্ৰেম আছে অসমত বা আমাৰ যোনটো ৰিচেণ্টলি যোনবিলাক প্লেণ্টেশ্যন প্ৰগ্ৰেম হৈ গৈছে ঠিক আছে অমৃত বৃক্ষ আন্দোলন যোনবিলাক সেইটো সেইকাৰণে পচিবল হৈছে ঠিক আছে ডেট মিনছ কিয় যদি আমাৰ চাওক আন্দোলন ঠিক আছে চ' অমৃত বৃক্ষ আন্দোলন এতিয়া যদি চাই এই প্ৰগ্ৰেমটো 2023 হৈছিলে আৰু CM ইনষ্টিটিউচন প্লেণ্টেশ্যন প্ৰগ্ৰেম 22ত হৈছিলে চ' এইটো সেইকাৰণে পচিবল হৈছে এতিয়া যদি চাই কিয় পচিবল হ'ল বিকজ আপুনি নন ফৰেষ্ট লেণ্ডত তাত মানে আপোনালোকে গছ ৰুই পেলাই যদি আপোনালোকে কমাৰ্চিয়েল তাত মানে কিবা এক্টিভিটি কৰিব বিচাৰিছে সেইটো আগতে এলাউড নাছিলে ঠিক আছে বাট এজ ইউ ন' যে ছাষ্টেইনেবল ডেভেলপমেণ্ট তেতিয়াই হ'ব যেতিয়া আপোনালোকে ধৰক গছকেইডাল ৰুলে ৰোৱাৰ পিছত আপুনি সেই গছকেইডালৰ পৰা 5-6 বছৰৰ পিছত বহুত ডাঙৰ হৈ যাব সিহঁতে তেতিয়ালৈকে বহুতখিনি অক্সিজেন দি দিলে আৰু পিছত সেই গছকেইডাল কাটি তাৰ পৰা ধৰক তাক বেছি পেলাই তাৰ পইচা পোৱা দি যোনখিনি আপুনি বেনিফিট পালে সেয়া দি আৰু গছ ৰুই দিব পাৰে আপোনালোকে হয়নে আকৌ সিহঁতেও এটা সময়ত ডাঙৰ হ'ব যেতিয়া মেচিয়ৰ হ'ব তেতিয়া কাটি দিব আকৌ নতুন গছ ৰুব চ' তেনেকৈ যদি কৰি থাকে ছাষ্টেইনেবল ইকনমি চাৰ্কুলাৰ ইকনমিৰ কথা ক'ব পাৰে ছাষ্টেইনেবল ডেভেলপমেণ্টৰ কথা ক'ব পাৰে সেইটো তেতিয়ালৈকে পচিবল নাছিলে কাৰণ আপোনালোকে যেতিয়ালৈকে আগতে মানে ফৰেষ্টে তেনেকৈ পাৰ্মিশ্যন দিয়া নাছিলে যে আপুনি নিজৰ ঘৰৰ ভিতৰতে ফৰেষ্ট ৰুব পাৰে কিন্তু এতিয়া যদি চাই যেতিয়া আপোনাৰ ফৰেষ্ট কনজাৰ্ভেশ্যন এমেণ্ডমেণ্ট এক্টত এমেণ্ডমেণ্ট কৰা হ'ল তেতিয়া আপোনাৰ প্লেণ্টেশ্যন এতিয়া আপুনি নন ফৰেষ্ট লেণ্ডতো কৰিব পাৰে আৰু আপুনি কমাৰ্চিয়েল ফাৰ্মিঙো কৰিব পাৰে একৰ্ডিংলি ঠিক আছে ছাষ্টেইনেবল ডেভেলপমেণ্টৰ কাৰণে তাৰপিছত ব্লু ফ্লেগ বিচ চাৰ্টিফিকেশ্যন প্ৰগ্ৰেম হয় এইটো আমাৰ কোনকেইখন আছে যেনেকৈ উৰিষ্যাত গল্ডেন বিচ আছে ৰুষিকুণ্ডা বিচ আছে আন্ধ্ৰাত ঠিক আছে চাই ল'ব এবাৰ এইপিনে শিৱৰাজপুৰ বিচ গুজৰাটত ঘোগলা বিচ ইন ডিউ ঠিক আছে কোভালাম বিচ তামিলনাডু ইডেন বিচ পডিচেৰী চাই ল'ব এইবিলাক হা ইম্পৰ্টেণ্টখিনি তাৰপিছত যদি আমি চাওঁ নেক্সট য়েছ মিছন চাৰ্কুলাৰ ইকনমি ইয়াত চাওক ইয়াৰ আণ্ডাৰত কি কৰিছে মিছন চাৰ্কুলাৰ ইকনমি ইমফেচিছ কি হয় এই চাৰিটা বস্তু প্লাষ্টিক ৱেষ্ট মেনেজমেণ্ট ৰুল ৱেষ্ট মেনেজমেণ্ট ৰুল ইমপ্লিমেণ্ট কৰা কনষ্ট্ৰাকশ্যন এণ্ড ডেমলিশ্যন মেনেজমেণ্ট ৰুলছ আৰু ৱেষ্ট যোনটো ৰিচাইক্লিং পলিচি নেচাৰ সেইবিলাকক মানে ইমপ্লিমেণ্ট কৰিবলৈ কাৰণে এই মিছন চাৰ্কুলাৰ ইকনমিটো লঞ্চ কৰিছিলে ঠিক আছে তাৰপিছত যদি চাই নেশ্যনেল ক্লিন এয়াৰ প্ৰগ্ৰেম 2019ত লঞ্চ হৈছিলে তাৰ আণ্ডাৰত যদি চাই চাওক এতিয়া চাওক
non-attainment cities. They are the cities which did not meet the national clean. So এতিয়া আপোনালোকৰ 2011 বা 15 ভিতৰত এটা প্ৰগ্ৰাম চলিছিলে তাত NAAQS বুলি কয়, that is National Air Quality Monitoring Quality Standards. So NAQS guidelines আন্ডাৰত আপোনালোকৰ 2014 বা 15 ভিতৰত কিছুমান চিটি এটা এটেইন কৰিলে, বাট দেয়াৰ আৰ সাম চিটিজ, ঠিক আছে, which were non-attainment, মানে সিহঁতে non-attainment cities বুলি কয়, সিহঁতে নাপালে সেই টাৰ্গেটখিনি কোৱালিফাই কৰিব নোৱাৰিলে, সিহঁতৰ কাৰণে NCAP প্ৰগ্ৰামটো লঞ্চ কৰিছিলে 2019ত। চ' মনত থাকিব। চ' NAMP মেইন প্ৰগ্ৰামটো হয়, NAMP আণ্ডাৰতে আপোনালোকৰ ষ্টেণ্ডাৰ্ডটোক কি কয়, NAAQS বুলি কয়। চ' নেশ্যনেল এয়াৰ কোৱালিটি যোনটো এয়াৰ মনিটৰিং প্ৰগ্ৰাম হয় তাৰ আণ্ডাৰত NAAQS নামৰ কি আছিলে, দিছ ৱাজ দ্য ষ্টেণ্ডাৰ্ড, ঠিক আছে। এইটো হ'ল প্ৰগ্ৰামটোৰ নাম, আৰু এইটো লঞ্চ কেতিয়া কৰিছিলে আপোনাৰ 2011 পৰা 15 ভিতৰত এইটো ইমপ্লিমেণ্ট হৈছিলে। এতিয়া যোনবিলাকে NAAQS ষ্টেণ্ডাৰ্ড এটেইন কৰিব নোৱাৰিলে বাই 2015, সিহঁতৰ কাৰণে কি কৰিলে আকৌ 2019ত কিনিলে NCAP নামৰ এটা প্ৰগ্ৰাম আনিলে, নেশ্যনেল ক্লিন এয়াৰ প্ৰগ্ৰাম, ঠিক আছে। আৰু সিহঁতৰ অবজেক্টিভ কি হয়, চ' এচিভ 40% অফ দ্য টোটেল ৰিডাকশ্যন অৰ PM10ৰ যোনটো আপোনালোকৰ লাইক সেয়া হয়, PM10ৰ যোনটো পাৰ্টিকুলাৰ মেটাৰ 10 বুলি কওঁ আমি, PM10ৰ যোনটো আপোনাৰ লাইক টোটেল পাৰ্চেণ্টেজ হয়, that should be reduced by 40% by 2025-26, okay, as per the NAQS standard of course. So NCAP প্ৰগ্ৰামতো এই পাৰ্টিকুলাৰ ষ্টেণ্ডাৰ্ডটো ইউজ কৰিছে, এক্সটেণ্ড কৰিছে, আৰু ইয়াৰ মতে বাই 2025-26 যোনটো আপোনালোকৰ টোটেল PM10ৰ যোনটো বতাহত আছে কোৱান্টিটি, সেইটো 40%তকৈ কম হ'ব লাগিব। ইন্ট্ৰডাকশ্যন চিটা ৰিইন্ট্ৰডাকশ্যন প্ৰগ্ৰামৰ কথা অলপ পঢ়িব পাৰে। তাৰপিছত এইটো ডিফাৰেঞ্চ দিছে আপোনালোকৰ এই ষ্টেণ্ডাৰ্ড কেইটাৰ, যেনেকৈ নেশ্যনেল এয়াৰ কোৱালিটি ইণ্ডেক্স এটা আছে, ঠিক আছে, যোনটো লঞ্চ কৰিছিলে CPCBয়ে লঞ্চ কৰিছিলে, এইটো CPCBয়ে লঞ্চ কৰিছিলে। তাৰপিছত যদি চাই ইহঁতক কিছুমান কোডিং ডিফাৰেঞ্চ আছে, ইহঁতে কেতিয়াবা পাৰ্টিকুলাৰ ধৰক 11টা টোটেল যদি চাই পলিউটেণ্ট কভাৰ কৰে আণ্ডাৰ NAQS, তেনেকৈ CPCB যোনটো NAQI আছে নেশ্যনেল এয়াৰ কোৱালিটি ইণ্ডেক্স, তাত 6টা পলিউটেণ্ট আছে, ঠিক আছে, এইকেইটা লিখি ৰাখিব পাৰে, ইম্পৰ্টেণ্ট হয়। এইখিনি নটিফাই কৰিছিলে 2009, অ'কে। চ' বাকী যদি চাই আফ্ৰিকান চিটা কথা ইয়াত দি আছে, G20 প্ৰেচিডেঞ্চি কথা অলপ ভালকৈ পঢ়িব। তাৰপিছত মিনিষ্ট্ৰি অফ কালচাৰত যদি চাওঁ, আমাৰ এতিয়া বৰ্তমান মিনিষ্টাৰ কোন হয়, G কিষণ ৰেড্ডি। চ' বাকী এইবিলাক অট'নমাছ বডিজ আছে মিনিষ্ট্ৰি অফ কালচাৰৰ ভিতৰত, ছাবঅৰ্ডিনেট অফিচেছ আছে, এটাচ অফিচেছ আছে, ঠিক আছে, যেনেকৈ একাডেমিজ আছে, ইয়াত আছে ছাবঅৰ্ডিনেট অফিচৰ ভিতৰত এইবিলাক আহে, এটাচ অফিচৰ ভিতৰত এইবিলাক আহে, আৰ্কিঅলজিকেল ছাৰ্ভে, নেশ্যনেল আৰ্কাইভছ অফ ইণ্ডিয়া। দেন ৱৰ্ল্ড হেৰিটেজ চাইটছখিনিৰ ভিতৰত ভালকৈ পঢ়ি লওঁ, বিকজ ৱৰ্ল্ড হেৰিটেজ চাইট আমাৰ এইবছৰ হয়তো আশা কৰিছোঁ 2024ত আমাৰ হয়তো চৰাইদেউ মৈদামখিনিও পাই যাব ষ্টেটাছটো। তাৰ উপৰিও শান্তি নিকেতন আৰু ছেক্ৰেড এনচেম্বলছ অফ হৈছালা সিহঁতে 2023 আছিলে নমিনেশ্যন, তাত পাইছিলে, ঠিক আছে। তাৰপিছত 2023 যদি UNESCO ক্ৰিয়েটিভ চিটিজ নেটৱৰ্কত চাই, তাৰ ভিতৰত আমাৰ গোৱালিয়ৰ মিউজিকৰ কাৰণে পাইছিলে, আৰু কাজিকোডে পাইছিলে ফৰ লিটাৰেচাৰ। আৰু UNESCO ৰিপ্ৰেজেণ্টেটিভ লিষ্ট অফ ইনটেঞ্জিবল কালচাৰেল হেৰিটেজ যদি চাওঁ হিউমেনিটি, এইটো গাৰ্বা ডেন্সে পাইছিলে, ঠিক আছে, গুজৰাটৰ। তাৰপিছত টেঞ্জিবল হেৰিটেজ চাইটৰ এইখিনি লিষ্ট দিয়া আছে, মেন মেড আৰু ইনটেঞ্জিবলখিনিও আছে ইয়াত, নেচাৰেল কোনখিনি হয়, মিক্স পাৰ্ক কোনখিনি হয় দিয়া আছে ইয়াত, ঠিক আছে। চ' এতিয়া টোটেল 42টা আছে। দেন আজাদী কা অমৃত মহোৎসৱ, এইটো লঞ্চ কৰিছে 2021ত, থিম কি আছিল, নেশ্যন ফাৰ্ষ্ট অলৱেজ ফাৰ্ষ্ট। তাৰপিছত ইম্পৰ্টেণ্ট ইভেণ্ট যদি চাই আণ্ডাৰ দ্য আজাদী কা অমৃত মহোৎসৱ আমি কি চেলিব্ৰেট কৰিছোঁ, উই হেভ মেৰী দেশ মেৰী মাটি মেৰা দেশ, মনত আছেনে, মাটি কো নমন বীৰো কা বন্দন। চ' এইটো আণ্ডাৰ সেয়াৰ ভিতৰত আছিলে আজাদী কা অমৃত মহোৎসৱৰ ভিতৰত আমি এইবিলাক ইভেণ্ট চেলিব্ৰেট কৰিছোঁ। দেন উই হেভ তাৰ আকৌ এই মেৰী মাটি মেৰা দেশৰ আণ্ডাৰতে আপোনাৰ যদি চাই অমৃত কলশ যাত্ৰা হৈছিলে, অমৃত মহোৎসৱ, তাৰপিছত মেমৰিয়েল হৈছিলে, ৰাষ্ট্ৰগান হৈছিলে, বাসুদেৱা বন্দন হৈছিলে। দেন নেক্সট যদি মেৰী মাটি মেৰা দেশৰ পিছত চাওঁ, নেক্সট আমি কি চেলিব্ৰেট কৰিছিলোঁ আণ্ডাৰ আজাদী কা অমৃত মহোৎসৱ, মেৰা গাঁও মেৰী ধৰোহৰ, হৰ ঘৰ তিৰংগা, কাশী তামিল সংগম 2.0, তাৰপিছত স্বন তন্ত্ৰ স্বৰ, বন্দে ভাৰতম প্ৰগ্ৰেম, এইবিলাক আছে, ঠিক আছে। তাৰ ভিতৰত আকৌ ইয়াৰ ভিতৰত এইটো আছিলে যেনেকৈ শক্তি ৰূপেণ সংস্কৃতা। চ' যোনটো আপোনালোকৰ কি আছিলে, ইট ৱাজ দ্য টাইটেল অফ দ্য টেবলো। চ' ৰিপাব্লিক ডে যেতিয়া হৈছিলে 2023, তেতিয়া এই পাৰ্টিকুলাৰ আপোনালোকৰ যোনটো আপোনালোকৰ শক্তি ৰূপী সংস্কৃতা, মানে মিনিষ্ট্ৰি অফ কালচাৰৰ যোনটো টেবলো হয়, যোনখন টেবলো যায়, তাত ৰিপাব্লিক ডেত মানে এইটো তাৰ টেগলাইন বা টাইটেল হিচাপে ইউজ কৰিছিলে।
তাৰপিছত আজাদী কা অমৃত মহোৎসৱৰ যদি চাওঁ আৰু বাকী থিমছখিনি we have ideas at struggle, ideas at 75, resolve at 75, actions at 75, achievements at 75. আৰু কিছুমান ইয়াত দিয়া আছে থিমছ প্লেনছ পঢ়িব পাৰে বেলেগ বেলেগ প্ৰাণ পাঁচটা পঞ্চ প্ৰাণ লৈছিলে যেনে গ'ল অফ ডেভেলপ ইণ্ডিয়া বাই 2047, remove colonial mindset by 2047, take pride in our roots, take pride in our unity, sense of duty in citizens. G20 যোনটো 23 যোনটো ইণ্ডিয়া প্ৰেচিডেঞ্চি আছিলে সেইটো অলপ পঢ়ি ল'ব এইটো ইম্পৰ্টেণ্ট হয় থিম আছিলে বসুধৈৱ কুটুম্বকম ওৱান আৰ্থ ওৱান ফেমিলি ওৱান ফিউচাৰ ইভেণ্টছ ক'ত হৈছিলে যেনেকৈ G20 মাৰ্চ হৈছিলে ফৰ ৱৰ্ল্ড পিচ G20 ৰান হৈছিলে ফৰ উইমেন পাৱাৰ কালচাৰ অল ইউনাইটছ ডিছপ্লে অফ যিটো আপোনালোকৰ লম্বানী এম্ব্ৰইডাৰী পেচেছ ৱেৰ ডিছপ্লেড এট হাম্পি কৰ্ণাটকাত ডিছপ্লে হৈছিলে কাশী কালচাৰেল পাথৱেজ ঠিক আছে এইবিলাক চাই ল'ব আপুনি তাৰপিছত ইণ্টাৰনেশ্যনেল কালচাৰেল ৰিলেশ্যনছত যদি চাই বেলেগ বেলেগ আপোনালোকৰ স্কিমছ আছে যেনেকৈ আপোনালোকৰ ফেষ্টিভেল অফ ইণ্ডিয়া এব্ৰড গ্ৰেণ্ড ইন ইট টু ইণ্ডো ফৰেন ফ্ৰেণ্ডশ্বিপ কালচাৰেল ছ'চাইটিজ তাৰপিছত কালচাৰেল এক্সচেঞ্জ প্ৰগ্ৰেমছ আছে শ্বেয়াৰ্ড বুদ্ধিষ্ট হেৰিটেজ গ্ল'বেল বুদ্ধিষ্ট চামিটছ হৈছিলে হয়নে তাৰপিছত ইণ্ডিয়া আৰ্ট আৰ্কিটেকচাৰ এণ্ড ডিজাইন বাইনেল 2023 আদাৰ ইনিচিয়েটিভছ যদি চাওঁ কালচাৰেল ৰিলেশ্যন কি আছে যেনেকৈ উই হেভ আত্মনিৰ্ভৰ ভাৰত চেণ্টাৰ ফৰ ডিজাইন সমান্তাৰ অফ কালা সমান্তাৰ তাৰপিছত আছে আপোনালোকৰ বাৰিচু কানাডা ডিমভা তাৰপিছত বিতস্তা উৎকৰ্ষ ঠিক আছে এইবিলাক বেলেগ বেলেগ ইভেণ্ট হয় বেলেগ বেলেগ ষ্টেটত হৈছিলে তাৰপিছত সংস্কৃতা সন্মিষা ফেষ্টিভেল অফ লাইব্ৰেৰীজ এইবিলাক চাই ল'ব ক'ত ষ্টেটত হৈছিলে কেতিয়াবা মেচ দ্য ফলোইং টাইপৰ আহি যাব পাৰে ইণ্টাৰনেশ্যনেল মিউজিয়াম এক্সপো 2023 বাৰ্থ এণ্ড ডেট এনিভাৰ্চাৰিজখিনি মই ডিছকাছ নকৰোঁ বিকজ মই কৈছিলোঁ অলৰেডি আছাম স্পেচিফিক হ'লে আপোনালোকক বেছি ইম্পৰ্টেণ্ট হয় UPC যোনে এছপাইৰেণ্ট হয় সিহঁতে এইখিনি পঢ়ি ল'ব পাৰে ঠিক আছে দেন মিনিষ্ট্ৰী অফ কমাৰ্চ ইণ্ডাষ্ট্ৰীত যদি চাওঁ আমি প্ৰথমতে এতিয়া বৰ্তমান যদি চাওঁ মিনিষ্টাৰ কোন হয় পীয়ুষ গোৱেল চ' শ্ৰী পীয়ুষ গোৱেল মিনিষ্টাৰ হয় আৰু এই পাৰ্টিকুলাৰ ডিপাৰ্টমেণ্ট মিনিষ্ট্ৰীৰ ভিতৰত দুটা ডিপাৰ্টমেণ্ট আছে ডিপাৰ্টমেণ্ট অফ কমাৰ্চ এটা ডিপাৰ্টমেণ্ট অফ ইণ্ডাষ্ট্ৰী এণ্ড ইণ্টাৰনেল ট্ৰেড চ' কিছুমান কমোডিটি বৰ্ডছ আছে হেডকোৱাৰ্টাৰ্ছবিলাক দি আছে কফি বৰ্ড হেডকোৱাৰ্টাৰ ক'ত হয় বেংগলোৰ ৰাবৰ বৰ্ডৰ ক'ত হয় কোটায়াম কেৰেলা টি বৰ্ড কলকাতা ৱেষ্ট বেংগল টবাকো বৰ্ড গুণ্টুৰ অন্ধ্ৰপ্ৰদেশ স্পাইচেছ বৰ্ড ক'ত আছে কোচিন ইন কেৰেলা কিছুমান অট'নমাছ বডিজৰ নাম দিয়া আছে ইয়াত ঠিক আছে মেৰাইন প্ৰডাক্টছ এক্সপৰ্ট ডেভেলপমেণ্ট অথৰিটি তাৰপিছত আপোনালোকে শুনিছে এপিডা কথা হয়নে দেট ইজ এগ্ৰিকালচাৰ ফুড প্ৰডাক্ট এক্সপৰ্টছ ডেভেলপমেণ্ট অথৰিটি তাৰপিছত APEDA বুলি কয় শ্বৰ্টত এপেডা তাৰপিছত উই হেভ দ্য এক্সপৰ্ট ইনস্পেকশ্যন কাউন্সিল ইণ্ডিয়ান ইনষ্টিটিউট অফ ফৰেন ট্ৰেড IIFT ঠিক আছে তাৰপিছত IIP ইণ্ডিয়ান ইনষ্টিটিউট অফ পেকেজিং চ' দিজ আৰ চাম অট'নমাছ বডিজ আণ্ডাৰ মিনিষ্ট্ৰী অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰিজ অ'কে ইম্পৰ্টেণ্ট হয় লিখি ল'ব এইকেইটা তাৰপিছত বাকী ইয়াত যদি চাই এটা বডিজৰ ডিছক্ৰিপশ্যন দিয়া আছে আণ্ডাৰ ষ্টেটুটৰী বডি হয় কাৰ আণ্ডাৰত কোনখন এক্টৰ আণ্ডাৰত আহিছিলে পঢ়ি ল'ব পাৰে এইখিনি তাৰপিছত কি ইনিচিয়েটিভছখিনি চাওঁ চ' প্ৰথমতে ফৰেন ট্ৰেড পলিচি 2023 aims to increase India's export to $2 trillion by 2030 important হয় চ' ইণ্ডিয়ান যোনটো ফৰেন ট্ৰেড পলিচি হয় আপুনি ইয়াত ইউজ কৰিব পাৰে GST আনচাৰ লিখোতে যে ইণ্ডিয়ান ফৰেন ট্ৰেড পলিচি 2023 মতে ইণ্ডিয়াই টাৰ্গেট কৰিছে টু ইনক্ৰিজ দ্য এক্সপৰ্টছ টু $2 trillion by 2030 চাৰিটা পিলাৰ আছে এই ট্ৰেড পলিচি চাই ল'ব পাৰে তাৰপিছত ডিষ্ট্ৰিক্টছ এজ এক্সপৰ্ট হাব স্কিম to convert each district of the country into an export hub ঠিক আছে under one district one product scheme ODOP যোনটো স্কিম হয় তাৰ আণ্ডাৰ ট্ৰেড ইনফ্ৰাষ্ট্ৰাকচাৰ যোনটো এক্সপৰ্ট স্কিম হয় 2017-18ত লঞ্চ হৈছিলে মাৰ্কেট এক্সেছ ইনিচিয়েটিভ স্কিম আছে ঠিক আছে তাৰপিছত ইণ্টাৰেষ্ট ইকুইলাইজেশ্যন স্কিম লঞ্চ কৰিছিল 2015ত ৰিমিশ্যন অফ ডিউটিজ এণ্ড টেক্সেছ অন এক্সপৰ্টেড প্ৰডাক্ট স্কিম 2021ত লঞ্চ হৈছিলে দেন গভৰ্ণমেণ্ট জেম পৰ্টেলটো ইম্পৰ্টেণ্ট হয় এইটো ভালকৈ পঢ়িব ঠিক আছে তাৰ আণ্ডাৰতে আপোনালোকৰ ষ্টাৰ্ট ৰানৱে 2.0 আৰু MSME SC ST এণ্টাৰপ্ৰিনাৰ্ছ যোনবিলাক জেমত ইনক্লুড কৰা হৈছে সিহঁতৰ কাৰণে স্পেচিয়েল প্ৰভিজন দিয়া হৈছে চাই ল'ব তাৰপিছত মেণ্ডেটৰী প্ৰকিউৰমেণ্ট যোনটো হয় এতিয়া 25% কৰা হৈছে ফ্ৰম MSMEs আৰু চাব টাৰ্গেট প্ৰকিউৰমেণ্ট 4% GST I mean goods and services from MSME enterprises within the ST/SC communities ওমনিয়া নামৰ এটা পাৰ্টিকুলাৰ ইনিচিয়েটিভ লৈছে আৰু এটা জেম পৰ্টেল আৰু চাৰ্জেছ কালেকশ্যন ঠিক আছে ফৰ দ্য চেল্ফ হেল্প গ্ৰুপ প্ৰডাক্টছ এইবিলাক চাব পাৰে তাৰপিছত কমন ডিজিটেল প্লেটফৰ্ম ফৰ চাৰ্টিফিকেট অফ অৰিজিন G20 বিষয়ে আকৌ ইয়াত অলপ ডিটেইলছত পঢ়ি ল'ব পাৰে তাৰপিছত IPEF that is ইণ্ডো পেচিফিক ইকনমিক ফ্ৰেমৱৰ্ক ফৰ প্ৰস্পেৰিটি যোনটো জইণ্টলি লঞ্চ কৰিছে ইণ্ডিয়া আৰু ইণ্ডো পেচিফিক ৰিজনৰ কাণ্ট্ৰিজবিলাকে মিলি পেলাই চ' 2022 টকিঅ' জাপানত কৰিছিলে 14টা পাৰ্টনাৰ কাণ্ট্ৰিজ আছে ইনক্লুডিং ইণ্ডিয়া ঠিক আছে তাৰপিছত আৰু চাওঁ আমি ভাৰত মণ্ডপমৰ কথা অলপ পঢ়ি ল'ব চ' ইট ইজ এন ইণ্টাৰনেশ্যনেল এক্সিবিশ্যন কাম কনভেনশ্যন চেণ্টাৰ হয় IECC কমপ্লেক্স যোনটো দিল্লীত আছে আৰু তাত যদি চাই ইয়াত ইটছ
based on the principle of think big, dream big and act big. বাণিজ্য ভৱনৰ কথা চাব, কমাৰ্চিয়েল ইণ্ডাষ্ট্ৰীৰ লগত জড়িত হয়। নিউ প্ৰিমাইচেছ বিল্ডিং এটা বনাইছে নিউ দিল্লী। নিৰ্য়াত পৰ্টেল যোনটো হয় এইটো লঞ্চ কৰা হৈছিলে 2022। দেন উই হেভ ইনভেষ্ট ইন ইণ্ডিয়া, মেক ইন ইণ্ডিয়া, এইবিলাক জানে আপোনালোকে পঢ়িছে, ষ্টাৰ্টআপ ইণ্ডিয়া, ফাণ্ড অফ ফাণ্ড স্কিম, ঠিক আছে, এইবিলাক চাই ল'ব। দেন ষ্টাৰ্টআপ ইণ্ডিয়া চিড ফাণ্ড স্কিম, এইটো ইম্পৰ্টেণ্ট হয়। তাৰপিছত উই হেভ ক্ৰেডিট গ্যাৰাণ্টি স্কিম ফৰ ষ্টাৰ্টআপছ, GI ৰেজিষ্ট্ৰি, এইটো ইম্পৰ্টেণ্ট হয়, ঠিক আছে। চ' অলৰেডি আপোনালোকে জানে GI এক্টৰ আণ্ডাৰ যোনবিলাক প্ৰডাক্টছ ৰেজিষ্টাৰ হয়। GI এক্ট মানে আমি ক'ব বিচাৰিছোঁ যে জিঅ'গ্ৰাফিক ইণ্ডিকেশ্যন অফ গুডছ ৰেজিষ্ট্ৰেশ্যন এণ্ড প্ৰটেকশ্যন এক্ট 1999। চ' ইয়াৰ আণ্ডাৰতে আপোনালোকৰ প্ৰডাক্টবিলাক কি হয়, ইণ্টেলেকচুৱেল প্ৰপাৰ্টি। GI কি হয় একচুৱেলি, জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যন ইজ এ টাইপ অফ IPR, ঠিক আছে, ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইট বুলি কওঁ আমি। চ' ইউনাইটেড নেশ্যনছৰ IPRৰ কাৰণে কনভেনশ্যনো হৈ গৈছে। তাৰ একৰ্ডিংলি ইণ্ডিয়াই জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যন এই IPRটো মেইনটেইন কৰিবলৈ কাৰণে GI প্ৰডাক্টছবিলাক ৰিলিজ কৰিলে, আৰু এই GI প্ৰডাক্টবিলাক ৰেজিষ্টাৰ কৰা হয় আণ্ডাৰ দ্য জিঅ'গ্ৰাফিক ইণ্ডিকেশ্যন অফ গুডছ ৰেজিষ্ট্ৰেশ্যন প্ৰটেকশ্যন এক্ট 1990। তাৰপিছত নেশ্যনেল ছিংগল উইণ্ড' ছিষ্টেম এটা আৰম্ভ কৰিছিলে। তাৰপিছত PM গতি লজিষ্টিক হয়, লজিষ্টিক ডিভিজন যদি চাই, চ' ইয়াত PM গতি শক্তি প্লেন NMP বুলি কয়, এইটো 2000 NMP বুলি কয়, এইটো 2021 লঞ্চ। তাৰপিছত তাৰ ভিতৰতে যদি চাই আকৌ নেশ্যনেল লজিষ্টিক্স পলিচি ইম্পৰ্টেণ্ট হয়, এইটো যোৱাবাৰ প্ৰিলিমছত মেইনছত আহিছে UPSC। তাৰপিছত UL ইউনাইটেড লজিটো হয়, ইউনাইটেড লজিষ্টিক ইণ্টাৰফেচ প্লেটফৰ্ম, এইটো ইম্পৰ্টেণ্ট হয়। আৰু লিডছ যোনটো হয় লজিষ্টিক ইজ এক্ৰছ ডিফাৰেণ্ট ষ্টেটছ, এই গোটেইখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ পইণ্ট অফ ভিউ পৰা ইম্পৰ্টেণ্ট হয়, গোটেইখিনি গতি শক্তিৰ লগত জড়িত হয়। চ' এই PM গতি শক্তিয়ে কি কৰিছে, এই গোটেইখিনি পলিচি আৰু ইণ্টাৰফেচ প্লেটফৰ্ম যি কয় আপুনি প্ৰগ্ৰেমবিলাকক মানে ইণ্টিগ্ৰেট কৰিছে, ঠিক আছে, সেইকাৰণে ইম্পৰ্টেণ্ট হয় গতি শক্তি। তাৰপিছত যদি চাওঁ আৰু নেক্সট লেটছ চি বাইলেটাৰেল কোঅপাৰেশ্যন ইণ্ডিয়া US-ত আপুনি চাব পাৰে। ছেমিকণ্ডাক্টৰ বিষয়ে যদি চাই, ইণ্ডিয়া UAE যদি চাই চেপা কথা অলপ পঢ়ি ল'ব। তাৰপিছত আৰু ইণ্ডিয়া অষ্ট্ৰেলিয়া যদি চাই তেতিয়া ECTA কথা অলপ পঢ়ি ল'ব, ঠিক আছে, ডেট ইজ দ্য ইকনমিক কোঅপাৰেশ্যন এণ্ড ট্ৰেড এগ্ৰিমেণ্ট। আদাৰ কুইক ইভেণ্টছ যদি চাই, গ্ল'বেল মিলেটছ শ্ৰী আন্না কনফাৰেঞ্চ হৈছিলে আপোনালোকৰ নিউ দিল্লীত, স্পাইচেছ বৰ্ডৰ আপোনালোকৰ ৱৰ্ল্ড স্পাইচেছ কংগ্ৰেছ হৈছিলে নভি মুম্বাইত 2023, নেশ্যনেল টাৰ্মাৰিক বৰ্ডৰ এখন মিটিং হৈছিলে, ঠিক আছে। চ' এখন কনষ্টিটিউট হৈছিলে, নতুন বৰ্ড এখন বনাইছিলে 2023। তাৰপিছত যদি আৰু চাওঁ মিনিষ্ট্ৰী অফ MSME যোনটো হয়, MSME মিনিষ্ট্ৰী হয় এইখিনি। চ' বৰ্তমান ইউনিয়ন মিনিষ্টাৰ কোন হয়, শ্ৰী নাৰায়ণ ৰাজে। চ' এতিয়া চাওক MSME ডেফিনেশ্যনছখিনি অলপ চাই লওঁ আমি, এইটো ইম্পৰ্টেণ্ট হয়, বহুতে এইটো বুজি নাপায়। মাইক্ৰ' ছেক্টৰ যোনবিলাক ইণ্ডাষ্ট্ৰী হয় সিহঁতে কোনবিলাক হয়, যাৰ আপোনাৰ ইনভেষ্টমেণ্ট যোনটো হয় মানে প্লেনটো বনাওঁতে যিমান খৰচ হৈছে এইটো 1 কোটিতকৈ বেছি নহয়, সিহঁতক মাইক্ৰ' বুলি কয়। আৰু যাৰ এনুৱেল টাৰ্ণঅভাৰ মানে দুটা বস্তু আছে, ইনভেষ্টমেণ্ট যদি 1 কোটিতকৈ কম হয় আৰু আপোনাৰ এনুৱেল টাৰ্ণঅভাৰ মানে প্ৰফিট যদি 5 কোটিতকৈ কম হয় তেতিয়া তাক মাইক্ৰ' ইণ্ডাষ্ট্ৰী কয়। স্মল ইণ্ডাষ্ট্ৰী ক'ত কি হয়, যদি আপোনাৰ 1 কোটি বা 10 কোটিৰ ভিতৰত আপোনাৰ ইনভেষ্টমেণ্ট থাকে আৰু এনুৱেল প্ৰফিট যদি 50 কোটিতকৈ বেছি, 50 কোটিতকৈ বেছি আৰু 50 কোটিতকৈ বেছি আৰু 50 কোটিতকৈ কম, তেতিয়া এইটোক স্মল ইণ্ডাষ্ট্ৰী কয়। আৰু মিডিয়াম ইণ্ডাষ্ট্ৰী যাৰ আপোনাৰ ইনভেষ্টমেণ্ট প্লেনটো মানে বনাওঁতে ইনভেষ্টমেণ্ট যদি 250 crore-কৈ বেছি নহয় আৰু আপোনাৰ যদি এনুৱেল যদি যোনটো টাৰ্ণঅভাৰ হয় প্ৰফিট সেইটো যদি 250 crore-কৈ বেছি নহয়, ডেট মিনছ আপোনাৰ কি হ'ব লাগিব 10 কোটিতকৈ বেছি 250 crore-কৈ কম, এইটো ইনভেষ্টমেণ্ট যদি হয় আৰম্ভণি, তেতিয়া এইটোক কি কয় মিডিয়াম কয়। বা এনেকৈও ক'ব পাৰে এনুৱেল টাৰ্ণঅভাৰ যদি 50 কোটিতকৈ বেছি হয় বা 250 crore-কৈ কম হয় তেতিয়াও তাক মিডিয়াম বুলি ক'ব পাৰে। এতিয়া MSME বিলাকৰ কথা আমি যদি চাওঁ, MSME কাৰণে বহুতখিনি গভৰ্ণমেণ্টে কৰিছে, যেনেকৈ উই হেভ ছাৰ্ভিচেছ ফৰ দ্য MSMEs, যেনেকৈ MSME সম্বন্ধ, MSME সমাধান, হয়নে, MSME টেকনলজিকেল চেণ্টাৰ্ছ, MSME সম্পৰ্ক এটচেট্ৰা। বিশ্বকৰ্মা স্কিমটো ইম্পৰ্টেণ্ট হয়, চেণ্ট্ৰেল ছেক্টৰ স্কিম হয়, 2023-ত লঞ্চ কৰিছিলে। তাৰপিছত প্ৰাইম মিনিষ্টাৰ্ছ এমপ্লয়মেণ্ট জেনেৰেশ্যন প্ৰগ্ৰেম হয়, 2006-ত লঞ্চ কৰিছিলে, এইটো ইম্পৰ্টেণ্ট স্কিম হয়, অ'কে। স্কিম ইয়াৰ্ছবিলাকো মনত ৰাখিব। দেন ইয়াত ট্ৰেইনিং প্ৰভাইড কৰা হয়। তাৰপিছত ক্ৰেডিট গেৰাণ্টি ফৰ মাইক্ৰ' এণ্ড স্মল এণ্টাৰপ্ৰাইজেছ CGTMSE, এইটো এটা স্কিম হয়, 2000 ইয়াৰত লঞ্চ কৰিছিলে। তাৰপিছত ছেল্ফ ৰিলায়েণ্ট ইণ্ডিয়া ফাণ্ড যোনটো হয় এইটো 15 years এটা ফাণ্ড স্কিম হয়। তাৰপিছত মাইক্ৰ' এণ্ড স্মল ইণ্ডাষ্ট্ৰিজ এণ্টাৰপ্ৰাইজ ক্লাষ্টাৰ ডেভেলপমেণ্ট প্ৰগ্ৰেম এটা আছে, 2003-ত লঞ্চ কৰিছে। S40 নামৰ এটা স্কিম আছিলে উইচ ৱাজ লঞ্চ ইন 2005-06 আৰু আকৌ এইটো ৰিভেম্প কৰা হৈছিলে 2014-15। তাৰ যদি চাই এই পাৰ্টিকুলাৰ S40 নামৰ স্কিমটো ইম্পৰ্টেণ্ট হয়, আৰু এইটো যদি ইমপ্লিমেণ্ট কোনে কৰে, ইট ইজ ইমপ্লিমেণ্টেড বাই দ্য কয়াৰ বৰ্ড এণ্ড দ্য KVIC, খাদী এণ্ড ভিলেজ ইণ্ডাষ্ট্ৰিজ কমিশ্যন, ইহঁতে মিলি পেলাই S40 স্কিমটো মানে ইমপ্লিমেণ্ট কৰে। দেন মই কৈছিলোঁ এইটো স্কিমো ইম্পৰ্টেণ্ট হয় আপোনালোকৰ, ডেট ইজ এছপায়াৰ স্কিম। চ' স্কিম ফৰ প্ৰমোটিং ইন'ভেশ্যন ৰুৰেল ইণ্ডাষ্ট্ৰি এণ্ড এণ্টাৰপ্ৰিনৰশ্বিপ, এছপায়াৰ।
তাৰ ভিতৰতে আপুনি যদি চাই ইয়াত কম্পনেণ্টছ দুটা আছে এছপায়াৰ স্কিমৰ, এটা হ'ল আপোনালোকৰ লাইভলিহুড বিজনেছ ইনকিউবেটৰ আৰু এছপায়াৰ ফাণ্ড অফ ফাণ্ড স্কিম, ঠিক আছে, চিডবি আণ্ডাৰ যোনটো মেনেজ হয় এই স্কিমটো। তাৰপিছত প্ৰকিউৰমেণ্ট এণ্ড মাৰ্কেট কণ্ট্ৰল স্কিম, এইটো মই ইম্পৰ্টেণ্টখিনি ষ্টাৰ দিয়ে গৈছোঁ। নেশ্যনেল STSC হাব 2016 লঞ্চ হৈছিলে। MSME চেম্পিয়ন স্কিম এটা আছে আমাৰ, ৰাইট। টেকন'লজি চেণ্টাৰ্ছ কণ্ট্ৰিবিউশ্যন আছে আপোনালোকৰ। তাৰপিছত ইয়াৰ ভিতৰত 3টা কম্পনেণ্ট আপুনি যদি চাই, টেকন'লজি চেণ্টাৰ কণ্ট্ৰিবিউশ্যন, যেনেকৈ আপোনালোকৰ টেকন'লজি চেণ্টাৰ ছিষ্টেম প্ৰগ্ৰেম আছে, চন্দ্ৰয়ান 3 টুল ৰুমছ আছিলে, আদিত্য 1ৰ চেণ্ট্ৰেল টুল এণ্ড ট্ৰেইনিং চেণ্টাৰ আছিলে ভুৱনেশ্বৰ। তাৰপিছত আৰু এটা প্ৰগ্ৰেম আছে যেনেকৈ এণ্টাৰপ্ৰিনৰশ্বিপ স্কিল ডেভেলপমেণ্ট প্ৰগ্ৰেম হয়। তাৰপিছত ইউ কেন ৰিড এবাউট দিছ স্কিম, দেট ইজ প্ৰমোশ্যন অফ MSMEs ইন নৰ্থ ইষ্ট ৰিজন এণ্ড ছিকিম স্কিম। তাৰপিছত উই হেভ ৰেম স্কিম, এইটো ইম্পৰ্টেণ্ট হয়, এইটো ৱৰ্ল্ড বেংক ছাপৰ্টেড চেণ্ট্ৰেল ছেক্টৰ স্কিম হয়, মানে 100% চেণ্ট্ৰেল গভৰ্ণমেণ্টে প্ৰভাইড কৰিব। ইয়াৰ ভিতৰতে ছাব স্কিম 3টা আছে। এটা হ'ল MSE গিফ্ট, ঠিক আছে, ডেট ইজ MSE গিফ্ট যোনটো হয় তাৰ মিনিং কি হয়, MSE গ্ৰীণ ইনভেষ্টমেণ্ট এণ্ড ফাইনেন্সিং ফৰ ট্ৰান্সফৰ্মেশ্যন। তাৰপিছত MSE স্পাইচ, MSE স্কিম ফৰ স্পাইচৰ ফুল ফৰ্ম হ'ল স্কিম ফৰ প্ৰমোশ্যন অফ ইনভেষ্টমেণ্ট ইন চাৰ্কুলাৰ ইকনমি, আৰু MSE স্কিম অন অনলাইন ডিস্পিউট ৰিজলিউশ্যন ফৰ ডিলেড পে'মেণ্টছ, এইটো ইম্পৰ্টেণ্ট হয়। তাৰপিছত নেক্সট যদি চাই উদ্যম ৰেজিষ্ট্ৰেশ্যন পৰ্টেল এটা আছে যোনটো 2020 লঞ্চ কৰা হৈছিলে। তাৰপিছত মাই MSME এইটো এটা আছে, এটা এপ হয়। খাদী এণ্ড গ্ৰাম উদ্যোগ বিকাশ যোজনা 2019 লঞ্চ কৰিছিলে। কইল বিকাশ যোজনা যোনটো হয় কইৰ বৰ্ডৰ ইমপ্লিমেণ্টিং এজেঞ্চি কইৰ বৰ্ড হয়। তাৰপিছত উই হেভ ৰোজগাৰ যুক্ত গাঁও মিছন সোলাৰ চক্ৰ, এইটো ইম্পৰ্টেণ্ট হয় অলপ। চ' লঞ্চ ইয়াৰ 2018-19 আৰু ইমপ্লিমেণ্টিং এজেঞ্চি কোন হয় KVIC। হানি মিছন, এইটো ইম্পৰ্টেণ্ট হয় আমাৰ নৰ্থ ইষ্টৰ পইণ্ট অফ ভিউৰ পৰা যদি চাওঁ, KVIC ইমপ্লিমেণ্ট কৰে আৰু লঞ্চ ইয়াৰ কি হয় 2017-18, ঠিক আছে। ছুইট ৰিভলিউশ্যন 2.0 কাৰণে কৰা হৈছে। তাৰ আণ্ডাৰতে আপোনালোকৰ প্ৰজেক্ট ৰিহেব, চ' অসমত এইটো ইউজ হৈছে, মই কৈছোঁ সেইকাৰণে আগতে। চ' আপোনাৰ মেন এনিমেল কনফ্লিক্ট বা এলিফেণ্ট আৰু মেনৰ যোনটো কনফ্লিক্ট হয়, সেইটো কম কৰিবলৈ কাৰণে কি কৰে, আপোনালোকে বি ফেঞ্চেছ ইউজ কৰে। তাত বি ফেঞ্চ মানে ফেঞ্চবিলাকৰ চাইডে চাইডে বি হাইভবিলাক লগাই দিয়ে। চ' হাতীবিলাক এনেকৈ যদি জংঘলৰ পৰা আহে, ফৰেষ্টৰ পৰা আহে, ধৰক মেনৰ ভিলেজত সোমাব বিচাৰে, ফেঞ্চবিলাকৰ ওচৰতে বিবিলাকে আহিলে সিহঁতক, কাৰণ ইয়াতো প্ৰথমতে সিহঁতে ফাৰ্ষ্ট লাইন অফ ডিফেন্স আছে বি হাইভবিলাক। চ' ইয়াত আহিলে কি হ'ব, বিজবিলাকে এটেক কৰি দিব, চ' সিহঁতে হাতীবিলাক তেনেকৈ পলাই গুচি যায়। তো তেনেকৈ কি হয়, মানুহখিনি ডাইৰেক্ট কনফ্লিক্টত নাহে আৰু। দেন প্ৰজেক্ট পোল্ড আছে, KVIC ইনিচিয়েটিভ হয়, লঞ্চ হৈছিলে 2021। তাৰপিছত নেশ্যনেল স্মল ইণ্ডাষ্ট্ৰিজ কৰ্পৰেশ্যন, এইটো স্কিম আছে। তাৰপিছত মহাত্মা গান্ধী ইনষ্টিটিউট ফৰ ৰেল ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন ইণ্টাৰনেশ্যনেল কৰ্পৰেশ্যন স্কিম আছে আপোনালোকৰ। তাৰ চাব কম্পনেণ্ট এইকেইটা আছে, চেম্পিয়নছ পৰ্টেল আছে, ঠিক আছে। এতিয়া লাষ্ট আমাৰ মিনিষ্ট্ৰী আছে ফিচাৰিজ এণ্ড এনিমেল হাজবেণ্ডেৰী। ইয়াত যদি চাওঁ আমি, চাওক কি কি আছে। চ' 2019 যদি চাই, এই মিনিষ্ট্ৰীটো কাৰ্ভ আউট কৰাইছিলে, মানে আগতে ফিচাৰিজ এণ্ড এনিমেল হাজবেণ্ডেৰী মিনিষ্ট্ৰীটো কাৰ আণ্ডাৰত আছিলে, মিনিষ্ট্ৰী অফ এগ্ৰিকালচাৰ আণ্ডাৰত আছিলে। পিছত মিনিষ্ট্ৰী অফ এগ্ৰিকালচাৰ এণ্ড ফাৰ্মাৰ্ছ ৱেলফেয়াৰ নাম দিয়া হ'ল, আৰু পিছত এই মিনিষ্ট্ৰী অফ এগ্ৰিকালচাৰ এণ্ড ফাৰ্মাৰ্ছ ৱেলফেয়াৰ পৰা বাইফাৰ্কেট হ'ল, আৰু এটা ডিপাৰ্টমেণ্ট আছিলে, এইটো ডিপাৰ্টমেণ্ট অফ ফিচাৰিজ, সেইটো মিনিষ্ট্ৰী অফ ফিচাৰিজ এণ্ড এনিমেল হাজবেণ্ডেৰী বনাই দিলে। চ' বৰ্তমান যদি চাই, মিনিষ্ট্ৰী অফ ফিচাৰিজ এণ্ড এইটো মিনিষ্ট্ৰী বনাই দিলে ছেপাৰেট। তাৰপিছত ইয়াক যদি আমি চাওঁ, এই মিনিষ্ট্ৰী অফ ফিচাৰিজ এণ্ড এনিমেল হাজবেণ্ডেৰীক দুটা ডিপাৰ্টমেণ্ট বনাই দিছে আকৌ তাৰ ভিতৰতে, এটা হ'ল ডিপাৰ্টমেণ্ট অফ ফিচাৰী, এটা হ'ল ডিপাৰ্টমেণ্ট অফ এনিমেল হাজবেণ্ডেৰী এণ্ড ডেইৰিং, ঠিক আছে। চ' এই যোনটো ডিপাৰ্টমেণ্ট অফ ফিচাৰী হয়, এইটো কনচিডাৰ কৰা হৈছে ছানৰাইজ ছেক্টৰ, ঠিক আছে। তাৰপিছত যদি চাওঁ কিছুমান কি ইনিচিয়েটিভছ বা স্কিমছ এই পাৰ্টিকুলাৰ ইয়াৰ ভিতৰত, আৰু প্ৰথমতে ইনষ্টিটিউট কেইটামান চাই লওঁ, যেনেকৈ ফিচাৰী ছাৰ্ভে অফ ইণ্ডিয়া, হেডকোৱাৰ্টাৰ ক'ত আছে, মুম্বাইত। চেণ্ট্ৰেল ইনষ্টিটিউট অফ ফিচাৰীজ নটিকেল ইঞ্জিনিয়াৰিং ট্ৰেইনিং, কেৰালা। চেণ্ট্ৰেল ইনষ্টিটিউট অফ কোষ্টেল ইঞ্জিনিয়াৰিং ফৰ ফিচাৰী, বেংগলোৰ। নেশ্যনেল ইনষ্টিটিউট অফ ফিচাৰীজ পোষ্ট হাৰ্ভেষ্ট টেকনলজি এণ্ড ট্ৰেইনিং, কোচি। নেশ্যনেল ফিচাৰীজ ডেভেলপমেণ্ট বৰ্ড, হায়দৰাবাদত আছে হেডকোৱাৰ্টাৰ। কোষ্টেল একুৱাকালচাৰ অথৰিটি, চেন্নাইত আছে। চ' এতিয়া এটা এটাকৈ চাই যাওঁ, ফিচাৰী আণ্ডাৰত, ডিপাৰ্টমেণ্ট অফ ফিচাৰী আণ্ডাৰত কি কি আছে স্কিমছ, যেনেকৈ প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনা, এইটো 2020 লঞ্চ হৈছিলে, টু ডাবল দ্য ফাৰ্মাৰ্ছ ইনকাম বাই 2024, ঠিক আছে। এইটো 2024 আছিলে, আগতে 2022 আছিলে, আৰু তাৰপিছত এইটো এক্সটেণ্ড কৰি দিলে, তো 5 বছৰৰ কাৰণে, ঠিক আছে। ডেট মিনছ এতিয়া 2024-25লৈকে এইটো ইমপ্লিমেণ্ট হৈছে। ইয়াত যদি চাই, মৎস্য সম্পদা যোজনাৰ ভিতৰতে দুটা কম্পনেণ্ট আছে, এটা চেণ্ট্ৰেল ছেক্টৰ স্কিম আছে আৰু এটা চেণ্ট্ৰেলি স্পনচাৰ স্কিমো আছে, ঠিক আছে। ত' তাৰ আণ্ডাৰত আপোনালোকৰ আৰ্টিফিচিয়েল ৰিফ প্ৰগ্ৰেম এটা আছে, যাক আমি যোনটো ইমপ্লিমেণ্ট কৰিছোঁ বাই ফিছ ছাৰ্ভে অফ ইণ্ডিয়া এলং উইথ ICAR, ইণ্ডিয়ান কাউন্সিল অফ এগ্ৰিকালচাৰ ৰিচাৰ্চৰ যোনটো চেণ্ট্ৰেল মেৰাইন ফিচাৰিজ ৰিচাৰ্চ ইনষ্টিটিউট হয়, সিহঁতে মিলি পেলাই যোনবিলাক কোষ্টেল এৰিয়াজত থকা যাতে ফিচাৰিজ বঢ়াব পাৰি, সেইকাৰণে আৰ্টিফিচিয়েল ৰিফ মানে কিছুমান বনোৱা হৈছে এলং দ্য ইণ্ডিয়ান কোষ্ট, ঠিক আছে, মনত ৰাখিব। তাৰপিছত মৎস্য সম্পদা জাগ্ৰতা অভিযান এটা আছে, তাৰপিছত সাগৰ মিত্ৰজ আছে, আৰু স্বচ্ছ সাগৰ প্লেন।
তাৰপিছত নেক্সট যদি আমি চাওঁ এটা ফাণ্ডৰ কথা এতিয়া ডিছকাছ কৰোঁ ফিচাৰিজ এণ্ড একুৱাকালচাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট ফাণ্ড হয় FIDF বুলি কয় লঞ্চ হৈছিলে 2018ত আৰু যদি ইমপ্লিমেণ্টেশ্যন চাই 10 year to 2018 তোমাৰ 20 to 23 লৈকে যাব এম কি হয় to achieve sustainable growth of 8 to 9% ঠিক আছে that is around 20 million tons by 2020 to 23 implementing agency কোন হয় NFDB হায়দৰাবাদ National Fisheries Development Board হায়দৰাবাদ বাকি যদি আৰু চাই কিষাণ ক্ৰেডিট কাৰ্ডৰ কথা আপোনালোকে শুনিছে KCC it was extended in 1819 আৰু কিষাণ ঋণ পৰ্টেল এটাও আছে তাৰপিছত প্ৰধানমন্ত্ৰী মৎস্য কিষাণ সমৃদ্ধি সহ যোজনা আছে এটা চেন্ট্ৰেল সেক্টৰ স্কিম হয় তাৰ ভিতৰত এটা সাব স্কিম একচুয়ালি এটা কি হয় সাব স্কিম হয় আন্ডাৰ এটা প্ৰধানমন্ত্ৰী যোন আমি মৎস্য সম্পদা যোজনা চাইছিলো তাত মই কৈছিলো আপোনালোকক যে দুটা প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনাৰ ভিতৰত এটা চেন্ট্ৰেল সেক্টৰ স্কিম আছে এটা চেন্ট্ৰেলি স্পন্সৰ্ড স্কিম আছে সো চেন্ট্ৰেল সেক্টৰ যোনটো সাব স্কিম আছে হেতুৱে হ'ল এইটো প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনাৰ ভিতৰত থকা চেন্ট্ৰেল সেক্টৰ যোনটো সাব স্কিম হয় হেতু কি আছে প্ৰধানমন্ত্ৰী মৎস্য কিষাণ সমৃদ্ধি সহ যোজনা মনত ৰাখিব নেক্সট উই হেভ দ্য মাল্টিপাৰপজ সিউইড পাৰ্ক সো ইণ্ডিয়া প্ৰথম ফিচাৰিজ একোৱা পাৰ্ক যোনটো আপোনালোকৰ বনাইছিলে ফৰ মাল্টিপাৰপজ অৰ ইউ কেন সে ইণ্ডিয়াছ ফাৰ্ষ্ট ফিচাৰিজ একোৱা পাৰ্ক অৰ ফাৰ্ষ্ট মাল্টিপাৰপজ সিউইড পাৰ্ক এটো ক'ত আছে তামিলনাডুত আছে ঠিক আছে বনাইছিলে সো ইট ইজ মেড ইন দ্য হাব এণ্ড স্পোক মডেল টু প্ৰমোট দ্য কাল্টিভেশ্যন এণ্ড কনজাৰ্ভেশ্যন অফ সিউইডছ সাগৰ পৰিক্ৰমা যাত্ৰা এটো আছে এটা তাৰপিছত গ্লোবেল ফিচাৰিজ কনফাৰেন্স 2023 চাব পাৰে আপোনালোকে গুজৰাট সায়েন্স চিটিত হৈছিলে আহমেদাবাদত দ্য নেশ্যনেল ফিছ ফাৰ্মাৰ্ছ ডে 10 জুলাইত আমি চেলিব্ৰেট কৰিম এভৰি ইয়াৰ G20 এগ্ৰিকালচাৰ ৱৰ্কিং গ্ৰুপৰ কথা যদি চাওঁ তাৰ আমাৰ G20 এটা পাৰ্টিকুলাৰ মিটিং আছে ৰিলেটেড টু এগ্ৰিকালচাৰ তাৰপিছত ৰিপৰ্ট ফুড ডিজিজ মোবাইল এপ সো ডেভেলপ কৰিছে ICAR ঠিক আছে ইন নেশ্যনেল ব্যুৰ অফ ICAR ভিতৰত যোনটো নেশ্যনেল ব্যুৰ অফ ফিছ জেনেটিক ৰিচোৰ্চ আছে লখনৌ সিহঁতে এইটো ডেভেলপ কৰিছিলে এই পাৰ্টিকুলাৰ এপটো মোবাইল এপটো ঠিক আছে সো ফুড ডিজিজ ৰিপৰ্ট কৰিবলৈ কাৰণে কৰিছে তাৰপিছত আদাৰ ইনিচিয়েটিভ যদি চাওঁ ডিপাৰ্টমেণ্টত I mean a particular department of food or so it is really like a world food I mean fisheries কথা পাতি আছো ইয়াত so it already saw আমি starting ত কৈছিলো আপোনাৰ fisheries এটা ডিপাৰ্টমেন্ট আছিল এটা ডিপাৰ্টমেন্ট অফ এনিমেল হাজবেণ্ডাৰী ডেয়াৰিং দুটা পাৰ্ট আছিল হয়নে so fisheries কি আমি ডিসকাস কৰিলো তাৰ ভিতৰত এটা আছে এটা এনিমেল হাজবেণ্ডাৰী ডেয়াৰিংৰ ভিতৰত কি কি আছে যেনেকৈ লাইভ ষ্টক সেক্টৰ ডেয়াৰি সেক্টৰ কাক কয় এক ঠিক আছে ইণ্ডিয়াৰ যোনটো পজিশন হয় এটো দেখাইছে এতিয়া এইখিনি কোট ইউজ কৰিব পাৰিব when you are studying GS3 economics part to agriculture তেতিয়া আপুনি পাৰ্টিকুলাৰ ডেটাখিনি দৰকাৰ হ'ব আপোনাক যেনেকৈ আগতে আমি চাইছিলো সেইখিনি আপোনাৰ দৰকাৰ হ'ব যেনেকৈ এইখিনি যে চাইছিলো ৰাইট মিনিষ্ট্ৰি ইয়াত যে ডিপাৰ্টমেন্ট অফ ফিচাৰিজ প্ৰথম চালো এইখিনি আৰু ডিপাৰ্টমেন্ট অফ যোনখিনি এনিমেল হাজবেণ্ডাৰী ডেয়াৰিং হয় এইখিনি আপোনাক এগ্ৰিকালচাৰ যোনটো পাৰ্ট হয় GS3 economicsৰ হেতু সেইখিনি দৰকাৰ হ'ব এইখিনি যেনেকৈ ইণ্ডিয়া যদি লাইভ ষ্টকৰ ক্ষেত্ৰত কয় সো ইণ্ডিয়াৰ কন্ট্ৰিবিউশন আৰু ইণ্ডিয়াৰ পজিশন কি হ'বলা দি আছে এগৰ ক্ষেত্ৰত যেনেকৈ ইণ্ডিয়া ৰেংক সেকেন্ড ইন দ্য ৱৰ্ল্ড এজ পাৰ ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যন FAO ডেটাৰ মতে আৰু FAO ডেটাৰ মতে মিট প্ৰডাকশ্যন ইণ্ডিয়া 5th ৰেংক কৰে ঠিক আছে বাকিবিলাক পঢ়ি ল'ব পাৰে আৰু কি ইনিচিয়েটিভ যদি চাওঁ এনিমেল হাজবেণ্ডাৰী ডেয়াৰি সেক্টৰৰ কাৰণে কি আছে যেনেকৈ ৰাষ্ট্ৰীয় গোকুল মিছন আছে 2014ত লঞ্চ হৈছিলে তাৰ আণ্ডাৰত বেলেগ বেলেগ কম্পনেণ্টছ যেনেকৈ পশু হাত পশু সঞ্জীৱনী গোকুল গ্ৰাম গোপালন সংঘ নেশ্যনেল ডিজিটেল লাইভ ষ্টক মিছন নেশ্যনেল কামধেনু ব্ৰিডিং চেণ্টাৰ্ছ DNA বেছ জিনমিক চিলেকশ্যনছ আছিলে হয়নে তাৰপিছত উই হেভ দ্য প্ৰজেনি টেষ্টিং প্ৰগ্ৰাম উই হেভ দ্য ছেক্স শ্বৰ্টেজ চিমেণ্ট প্ৰডাকশ্যন ঠিক আছে তাৰপিছত ৰাষ্ট্ৰীয় পশুধন বিকাশ যোজনা এইবিলাক আছে এটা যদি আৰু আছে গোপাল ৰত্ন এৱাৰ্ডো দিয়া হয় টু দ্য ফাৰ্মাৰ্ছ এণ্ড কামধেনু এৱাৰ্ড দিয়া হয় টু দ্য ব্ৰিডাৰ ছ'চাইটি বাকি যদি আমি চাওঁ ডেইৰী প্ৰচেছিঙৰ ক্ষেত্ৰত কি আছে ডেইৰী প্ৰচেছিং ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট ফাণ্ড এটা আছে তাৰপিছত ইমপ্লিমেণ্টিং এজেঞ্চি যদি চাই NDDB আৰু ND আছে ঠিক আছে ফাইনেন্সিয়েল এচিষ্টেন্স প্ৰভাইড কৰে বাই দ্য নাবাৰ্ড নেশ্যনেল প্ৰগ্ৰাম ফৰ ডেইৰী ডেভেলপমেণ্টৰ আণ্ডাৰত যদি চাওঁ এইটো এটা প্ৰগ্ৰাম হয় ডেইৰী আৰু I mean এই সেক্টৰত এনিমেল হাজবেণ্ডাৰী ইয়াত আপুনি যদি চাই সো নেশ্যনেল প্ৰগ্ৰাম ফৰ ডেইৰী ডেভেলপমেণ্টৰ নামটো মনত ৰাখিব পাৰে তাৰপিছত আমি কিছুমান ষ্টেটুটৰী বডিজৰ কথা কওঁ ঠিক আছে যোনবিলাক ৰিলেটেড হয় ডেইৰী প্ৰডাক্টৰ লগত যেনেকৈ উই হেভ দ্য নেশ্যনেল ডেইৰী ডেভেলপমেণ্ট বৰ্ড বা NDDB পাওঁ তাৰ হেডকোৱাৰ্টাৰ ক'ত আছে আনন্দত আছে গুজৰাটত ইট ৱাজ লঞ্চ আণ্ডাৰ অপাৰেশ্যন ফ্লাড ইন 1979 ভেটেৰিনেৰী কাউন্সিল অফ ইণ্ডিয়া আছে নিউ দিল্লীত হেডকোৱাৰ্টাৰ আছে তাৰপিছত এনিমেল ৱেলফেয়াৰ বৰ্ড অফ ইণ্ডিয়া তামিলনাডুত হেডকোৱাৰ্টাৰ আছে মনত ৰাখিব ঠিক আছে তাৰপিছত আৰু এটা মিছন চাই লওঁ এতিয়া এনিমেল হাজবেণ্ডাৰীৰ লগত জড়িত এটা হ'ল নেশ্যনেল লাইভ ষ্টক মিছন 2014-15ত লঞ্চ হৈছিল তাৰ ভিতৰত কেইটামান সাব মিছনো আছে যেনেকৈ সাব মিছন অন ব্ৰিড ডেভেলপমেণ্ট অফ লাইভ ষ্টক এণ্ড পল্ট্ৰি সাব মিছন অফ ফিড এণ্ড ফুডাৰ ডেভেলপমেণ্ট সাব মিছন অন এক্সটেনশ্যন আপোনালোকৰ নেশ্যন তাৰপিছত আছে আপোনালোকৰ নেশ্যনেল হাজবেণ্ডাৰী ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট এইটো এনাউন্স কৰিছিলে আণ্ডাৰ এটা আত্মনিৰ্ভৰ ভাৰত অভিযান তাৰপিছত যদি আৰু চাওঁ তাৰপিছত কণ্ট্ৰল প্ৰগ্ৰাম আছে টু প্ৰভাইড মোবাইল ভেটেৰিনেৰী ইউনিটছ MVUs and to define the classical swine fever control program
তাৰপিছত লাইভষ্টক সেন্সাস আপোনাৰ কৰাই হয় জানে আপোনালোকে এইটো কথা সো লাইভষ্টক সেন্সাস ইন্টিগ্ৰেটেড স্যাম্পল সাৰ্ভে স্কিম এটা আছে তাৰ আন্ডাৰত কি হয় আপোনালোকৰ এটা চাওক প্ৰথম কথা এইটো সেন্ট্ৰেলি স্পন্সৰ্ড স্কিম হয় আৰু ইয়াৰ দুটা কম্পোনেন্ট আছে এটা হ'ল ইয়াৰ ভিতৰতে লাইভষ্টক সেন্সাস কৰা হয় লাইভষ্টক যোনটা আই মিন সেন্সাসৰ ডেটা আমি ইউজ কৰা হয়নে সো 2019 ত আহিছে যেনেকৈ 2024 ত আহিব 19th যোনটো লাইভষ্টক সেন্সাস হয় এইটো 2019 তে আহিছিলে মনত ৰাখিব আৰু যোনটো 20th লাইভষ্টক সেন্সাস হ'ব এইটো এই বছৰ কৰা হ'ব 2024 ত সো এটা নতুন ডেটা আহিব এই বছৰ আমি চাম তাত মানে কোৱা হয় যে কিমান ধৰক লাইভষ্টকস কেনেকুৱা আছে কিমান ধৰক আপোনাৰ পোল্ট্ৰি কিমান আছে এনিমেলস কিমান আছে ঠিক আছে মিল্ক কেটল এণ্ড অল সো এতিয়ালৈকে যদি চাই 1919 পৰা লাইভষ্টক সেন্সাস কৰিছে বহুত আগতে ইন্ডিপেন্ডেন্সৰ আগত আৰু এতিয়ালৈকে 20টা লাইভষ্টক সেন্সাস 2019 লৈকে কণ্ডাক্ট কৰা হৈছে ঠিক আছে মানে 100 বছৰ কমপ্লিট হৈছে 2019 আৰু যেটোকে 5 বছৰ মূৰে কৰে ইহঁতে সো সেইকাৰণে আপুনি ক'ব পাৰে যে এৰাউণ্ড 20টা কমপ্লিট হৈছে আৰু 2024 যদি চাই এবাৰ 20th নম্বৰ যোনটো লাইভষ্টক সেন্সাস হয় এইটো 2024 কৰা হ'ব তাৰ ইন্টিগ্ৰেটেড আৰু এটা আছে কি লাইভষ্টক সেন্সাসটো পঢ়িলো আৰু এটা কম্পোনেন্ট কি আছে ইন্টিগ্ৰেটেড স্যাম্পল সাৰ্ভে স্কিম এটা আছে ঠিক আছে তাৰপিছত নেক্সট ইনিচিয়েটিভ যদি চাওঁ এনিমেল হেল্থ সাপোৰ্ট সিস্টেম ফৰ ওৱান হেল্থ এইটো এনিমেল হাজবেণ্ডাৰীৰ লগত ৰিলেটেড হয় ইয়াৰ আন্ডাৰত কি হয় আপোনালোকৰ পাৰ্চেন্টেজ ফান্ডিং যদি আচ্ছা ইয়াৰ টেনিয়ৰটো চাই লওঁ প্ৰথমটো কিমান বছৰ হয় ইটস 4 ইয়াৰ্ছৰ কাৰণে হয় 2022 23 26 27 এতিয়া এই পাৰ্টিকুলাৰ স্কিমটো ইম্পৰ্টেণ্ট হয় আমাৰ কাৰণে ঠিক আছে লাইভষ্টক সেন্সাসটো ইম্পৰ্টেণ্ট হয় আৰু এইটো ইম্পৰ্টেণ্ট হয় অসমৰ কাৰণে কাৰণ কিয় ইমপ্লিমেণ্টিং ষ্টেট আসামো আছে ইয়াত ঠিক আছে সো আন্ডাৰ দ্য ওৱান হেল্থ এপ্ৰোচ এইটো কৰা হৈছে আৰু ইয়াত 50% আপোনাৰ ফান্ডিং প্ৰভাইড কৰিব বাই ৱৰ্ল্ড বেংক আৰু 50% প্ৰভাইড কৰিব ৱৰ্ল্ড বেংকে আৰু 50% প্ৰভাইড কৰিব বাই চেন্ট্ৰেল গভৰ্ণমেণ্টে কৰিব আন্ডাৰ দ্য লাইভষ্টক হেল্থ এণ্ড ডিজিজ কণ্ট্ৰোল প্ৰগ্ৰাম ঠিক আছে সো এই সেক্টৰটো চেন্ট্ৰেল সেক্টৰ স্কিম হয় মনত ৰাখিব ইট মিনছ ইয়াত অসমত যে ইমপ্লিমেণ্ট হৈছে অসম চৰকাৰে একো দিব নালাগে চেন্ট্ৰেল গভৰ্ণমেণ্টে ফুল্লি দিব চেলাৰী চেন্ট্ৰেল গভৰ্ণমেণ্টে যিমান পইচা দিব তাৰ 50% ৱৰ্ল্ড বেংকে দিব ইনডাইৰেক্টলি আৰু 50% কি হ'ব চেন্ট্ৰেল গভৰ্ণমেণ্টে নিজৰ লাইভষ্টক হেল্থ এণ্ড ডিজিজ কণ্ট্ৰোল প্ৰগ্ৰামৰ আন্ডাৰত প্ৰভাইড কৰিব সো 100% টোটেল মানে খৰচাটো অসমক পাই এইকেইখন ষ্টেটক দিব আন্ডাৰ দিছ পাৰ্টিকুলাৰ ইনিচিয়েটিভ ঠিক আছে সো এইখিনি আছিলে মই গোটেই মিনিষ্ট্ৰিজ ইম্পৰ্টেণ্ট মিনিষ্ট্ৰিজখিনি লৈ আহিছোঁ আপোনালোকৰ কাৰণে গোটেই ইম্পৰ্টেণ্ট স্কিমছখিনিও ডিছকাছ কৰিলোঁ যোনে ষ্টাৰ মাৰ্ক কৰিছোঁ এই PDF ফাইলটো মই আপোনালোকক দি দিম বাৰু লিংকত আপুনি ডাউনলোড কৰি ল'ব পাৰে কাৰণ এইটো ষ্টাৰ মাৰ্ক কৰা আছে এনেইতো মই দি দিছোঁ বাৰু কাৰেণ্ট এফেয়াৰ্ছ গ্ৰুপত কিন্তু এইটো যিহেতুকে মাৰ্ক কৰি দিছোঁ মই এইটো আপুনি পঢ়িব সুবিধা হ'ব নোটছ বনাব সো আপুনি কাইণ্ডলি এইটো চাব ঠিক আছে সো ইমানটোৱে থাকিল ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ 2 ঘণ্টা পাৰ হৈ গ'ল সো ডেটছ ইট ফৰ টুডে আকৌ লগ পাম কাইলৈ